गोरे गोरे मुखरे पे काला काला चश्मा, आए गोरे गोरे मुखरे पे काला काला चश्मा, तोबा खुदा खैर करे रूप है करिश्मा, रूप है करिश्मा, ओए गोरे गोरे मुखरे पे काला काला चश्मा, आए गोरे गोरे কি করছো? আইয়া ইয়ো আপনি যে গ্লাস কানত মুখখান চাপা নি দিয়ে জি আরে গ্লাস তো হয় লাইভ গই আছে লাইভ গই আছে নাকি আইয়া ইয়ো মত গমে পান না চলো আই না আপনি যাও গিয়া ভাই যা এতে দিকা কি মানু ভাই গাইস বেয়া না পাবো আমি কমান যান্ত্রিক বিজুতির ভাবে আমি এটু করব লগা হৈছিলে গটিকে হেৰি এতিয়া আমি ঠিকে ঠিক হৈছে বুলি গম পাইছো গটিকে আপোনালোকে আমাক কমেন্টত জনাওক যে মানে ঠিকে আছে নে নাই কমেন্ট বিলাক জনাওক এটা ঠিকই পাই আছেন নাই আর আয়োটার কারণে বেয়া নাপাব আসল কথাটো হল যে এটা আমার যোন আগর মীমাংসাটো আছিল একচুয়ালি আমি এটা পয়েন্টত আহো মীমাংসাটো আসলে গতি মীমাংসাটো আমি করব লাগবে আজি আয়োটা আহিছে গম পাইছে অলরেডি এটা গগৈদা আহিবলে বাকি আছে গগৈদাক আমি অলরেডি মাতি থৈছো গগৈদাক মাতি থোৱা হৈছে যে গগৈদা আহি আছে গতি গগৈদা আহিলে আপনাদের ইয়াত লৈ আহিম আর তারপর আমি মীমাংসাটো করব লাগবে আর মীমাংসাটোর কথাটো হল মানে কি যে মাইনা তুমি জুই এই বাক্যষাৰৰ অৰ্থটো আপোনালোকে সবেই বুজি পায় বিশ্ববিদ্যালয়ৰ আমাৰ সমূহ পৰিয়ালৰ সমূহ সদস্যই এই বাক্যষাৰৰ মহত্ব গুৰুত্ব অৰ্থ বুজি পায় গতিকে আমাৰ কথাটো হ'ল যে আজি যে এই বাক্যষাৰী কাৰ দিনত বনা আয়াৰদা আৰু গগৈদাৰ মাজত এখন বিতৰ্ক লাগিছে অলৰেডি বিতৰ্কৰ সৃষ্টি হৈছে গতিকে এতিয়া আমাৰ কথাটো হ'ল যে আমি এই বাক্যষাৰীৰ লগত আমাৰ যিমান মানে আগৰ কথা কাহিনী বহুত কথা থাকে ফিলিংছ গতিকে এইবিলাক কেনেধৰণে কি আছিলে আমি তাৰ ওপৰত আজি কথা পাতিম আমাৰ কথাবিলাকো শ্বেয়াৰ কৰিম গতিকে অ গগৈদা আহিলে আচ্ছা আচ্ছা গগৈদা আহিছে গগৈদা আহিছে গগৈদা আহক নমস্কাৰ নমস্কাৰ বুজেন নাই নমস্কাৰ নমস্কাৰ বুজেন নাই মোৰ অকণমান অকণমান লেট হ'ব পাৰে বুঢ়া মানুহ সাজোতে কাজোতে অকণমানে কনষ্টিপেশ্যন কিবা কিবি এইবিলাক থাকে বুজেন নাই মানে গগৈদা শুনক নহয় অকণমান যদি দেৰিকৈ নাহিল চেলিব্ৰিটি কেনেকৈ হ'ল চেলিব্ৰিটি কেনেকৈ এইটো ডাঙৰ কথা কৈছা তুমি বুজেন নাই 15 বছৰ ৰাজত্ব যে নহওক চেলিব্ৰিটি কৰিছোঁ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ মঞ্চখনত অহাৰ একদম মজাটো এটা বেলেগ একদম একদম গতিকে আমাৰ দিনৰ পৰাই কথা কৈছো গুৱাহাটী বিশ্ববিদ্যালয়ৰ মঞ্চখনৰ মজাই বেলেগ বুজিছেন আমাৰ দিনত কেনেকুৱা আছিল আৰু এই আয়ানা ফাইয়াটো সি চালা চাউথ ইণ্ডিয়াৰ পৰা আহি পেলাই ইয়াতে অসমত বোলে সি মাইনা তুমি জুই অসমীয়া ভাষা সাহিত্যৰ ওপৰত সি বোলে ৰচনা কৰিলে মাইনা তুমি জুই উলিয়াবছে আৰু যিয়ে নহওক বুজিছেন না এই প্ৰগ্ৰেমটোৰ লগত সংগতি ৰাখি মই এটা শ্বেয়াৰ মাৰি দিম শ্বেয়াৰ মানে বাঘ মাৰিব বাঘ সিংহ যি বুলি ধৰে ধৰিব মই একদম ইয়াত বাঘটো কেনেকৈ মাৰিব আপুনি না না এইটো মোৰ অন্ত কণ্ঠৰ পৰা ওলাব হিন্দীত হিন্দীত চায়েৰী বুলি কয় লগতে এইটো যে সিন্ধু নে পিন্ধু সি মাৰি থাকে যে কপিল শৰ্মা শ্ব' এই সিন্ধুৱে মাৰে বুজিছেন নাই ঠকতালি বুজিছেন নাই এতিয়া ঠকতালি আপোনালোকে ঠকিব মই শ্বেয়াৰটো মাৰি দিছো বুজিছেন নাই একদম অন্তৰৰ পৰা ওলাই আছে ভয় নাখাব কাকো নাখায় শ্বেয়াৰটোৱে বুজিছেন নাই গতিকে মাৰি দিলো শ্বেয়াৰটো যে আমি ইয়াতে আহিছো আহিছো বাহ বাহ আমি ইয়াতে আহিছো বাহ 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 আমি ইয়াতে আহিছো নেথাকিবা শুই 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 আমি ইয়াতে আহিছো নেথাকিবা শুই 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 গুৱাহাটী বিশ্ববিদ্যালয়ৰ কথা পাতিম নকৰিবা নুই আমি ইয়াতে আহিছো নেথাকিবা শুই বিশ্ববিদ্যালয়ৰ কথা পাতিম নকৰিবা নুই নুই মাইনা তুমি জুই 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 মাইনা তুমি গতিকে বিশ্ববিদ্যালয়খনৰ কথাটো ক'বলৈ গ'লে খুব সুন্দৰ লাগে বুজিছেনে নাই সুন্দৰ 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 কিন্তু এই সুখৰ মুহূৰ্তটো আমি এটা আপোনালোকৰ লগত এটা দুখৰা কথা আলোচনা কৰোঁ যি নহওক আমি কথা পাতি যাম আমি আপোনালোকৰ লগত আছোঁ বুজিছেন না আমি আপোনালোকৰ লগত প্ৰায় 1 ঘণ্টা সময় থাকিম কিন্তু আজি বৰ্তমান অসমৰ যিটো পৰিস্থিতি আজি যিটো ঘটনা সংঘটিত হ'ল বাঘজানৰ কথা কৈছোঁ তাত যিসকল লোকৰ ক্ষতি হৈছে বা যিসকল লোক ক্ষতিগ্ৰস্ত হৈছে তেওঁলোকক আমি সমবেদনা আমি জ্ঞাপন কৰিছোঁ আৰু চৰকাৰক আমি হাতযোৰ কৰি অনুৰোধ জনাইছোঁ তেওঁলোকে যাতে তাতে সোনকালে কিবা এটা ব্যৱস্থা কৰক আৰু
গোটেই ব্যৱস্থা কৰি যাতে ৰাইজৰ মংগলৰ্থে তেওঁলোকে বাগজানৰ সেই সুন্দৰ যিটো প্ৰাকৃতিক সৌন্দৰ্য, সেই সৌন্দৰ্যটো ৰক্ষা কৰক, হয়নে নহয়? ৰক্ষা কৰিব লাগিব। গতিকে আজিৰ দিনটোত এটা খুব বেয়া কথা, মই কেৰেক্টাৰৰ পৰা বাহিৰত ওলাই আহিছোঁ এতিয়া বাৰু, কিন্তু আজিৰ দিনটোত এটা খুব দুখ লগা কথা, আজিৰ দিনটোত আমি এই মঞ্চখনৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয় টেলেণ্টছ এণ্ড মমেণ্টছৰ মঞ্চৰ পৰাই আমি আজিৰ এই ঘটনাটোক আমি সমবেদনা জ্ঞাপন কৰিছোঁ। তেওঁলোকৰ যিসকল মানুহ ক্ষতিগ্ৰস্ত হৈছে তাত তেওঁলোকক চৰকাৰে তেওঁলোকৰ কাৰণে সুব্যৱস্থা কৰক, অতি সোনকালে যাতে যিমান ধ্বংস হ'ল এতিয়ালৈকে আৰু পিছলৈকে যাতে তাতকৈ বেছি ধ্বংস নহয় তাৰ কাৰণে চৰকাৰে ব্যৱস্থা কৰক। গতিকে আমি নিশ্চিতভাৱে সময়ে সময়ে 2020 চনটো, বিশেষকৈ 2020 চনটো আচলতে বহুত এটা আমাৰ জীৱনৰ আটাইতকৈ বেয়া চন বুলি ক'ব লাগিব। বিভিন্ন ধৰণৰ প্ৰাকৃতিক দুৰ্যোগেই হওক, মহামাৰীয়ে হওক, আমি আমাৰ সন্মুখত আছে। গতিকে সকলোবোৰ দুখ যন্ত্ৰণা বা সকলোবোৰ আচলতে যিমানবোৰ আমাৰ মাজত আমাৰ সন্মুখত বিপদ আহি আছে, আমি সেই বিপদসমূহ আচলতে বিপদসমূহক মাৰি পেলাই আমি আগুৱাই যাব লাগিব। গতিকে নিশ্চিতভাৱে আপোনালোকেও যিমান পাৰে সহায় কৰক। আৰিফুল এইখনতে আমি সকলোকে আমি এবাৰ আদৰণি জনাই লওঁ। আমাৰ লগত নিৰুপম দা আছে, ৰবিন আছে, হিমাশ্ৰী, মাইনা তোমালোক জুই কৈছে, থেংক ইউ, তুমিও মাইনা জুই জুই, কীৰ্তি প্ৰসাদ নাথে কৈছে এইবিলাক কি হৈছে ইয়াত, কীৰ্তি এনেই আৰু অকণমান ফূৰ্তি ফূৰ্তি কৰিছোঁ। গতিকে শিৱা ৰায় নমস্কাৰ, আৰু ডেভিড নাথ লগ পাম আমি নিশ্চয়, আৰু হিমাশ্ৰী ৱা ৱা ইৰ্ষাদ ইৰ্ষাদ, বাকী শিৱা ৰায় আৰু জবা শইকীয়া আছে আমাৰ লগত, ৱেলকাম জবা, চয়নিকা ৱেলকাম, আৰু ফাৰহানা পাৰ্বিনে জুই বুলি কৈছে, ধন্যবাদ। জুই নহয় বাৰু, যি নহওক ভাল লাগিছে আপোনালোকে আহিছে আৰু ইমান সুন্দৰকৈ অনুষ্ঠানটিৰ আৰম্ভণিতে আমাক ইমান সুন্দৰকৈ সহযোগ কৰিছে, আৰু আশা কৰিছোঁ গোটেই ঘণ্টা আপোনালোকে এঘণ্টা সময় আমাৰ লগত কটাব, আপোনালোকৰ তিতা মিঠা যিমানবোৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ আচলতে মেমৰি আছে, যিমানবোৰ আপোনালোকৰ মনত ৰাখিবলগীয়া কথা আছে, ভাল ভাল কথা আমাৰ লগত শ্বেয়াৰ কৰক, আমিও আপোনালোকক আমাৰ কিছুমান তিতা মিঠা কথা আমি শ্বেয়াৰ কৰিম নিশ্চিত। এতিয়া মৃণালীয়ে কৈছে বঢ়িয়া লাগিছে দাদা, মৃণালী থেংক ইউ, মৃণালী আমি আৰু ভাল লাগিবলৈ লগাবলৈ চেষ্টা কৰিম। আমাৰ লগত খঞ্জন ফুকন তালুকদাৰ আছে, ৰিদীপ লকৰী ৱাটচিং, ৰিদীপ বেয়া নাপাবা, য়েছ আমি একলগত অহাৰ কথা আছিল, পিছে যান্ত্ৰিক বিজুতিৰ কাৰণে ৰিদীপ ৰবীন আচলতে আমাৰ লগত থকাৰ কথা আছিল, বৰষা ৰিদীপ ৰবীন আজি, কিন্তু আমি যান্ত্ৰিক বিজুতিৰ কাৰণে এতিয়া আমি স্ক্ৰীণ শ্বেয়াৰ কৰিব নোৱাৰিম। গতিকে বিদ্যুৎ আছে আমাৰ, বিদ্যুৎ ৱেলকাম, প্ৰয়াস দা ধন্যবাদ অহাৰ বাবে, থাকিব বুলি আশা কৰিলোঁ শেষলৈকে, সুকন্যা ৱেলকাম, দিগবলয় আৰু ৰাজু আছে, ৰাজু আছে আমাৰ, ৰাজু বঢ়িয়া, বৰষা বেয়া নাপাবি, উপায় নাই আজি আমি লগ পাব নোৱাৰিলোঁ, আমি লগ পাম আকৌ এবাৰ চেষ্টা কৰিম নিশ্চয়। তাপস দা আহিছে ধন্যবাদ, আৰু প্ৰয়াস দা ফুলা নাই আচলতে, এয়া যান্ত্ৰিকতাৰ প্ৰভাৱ অফিচ কৰি কৰি এইকেইদিন, গতিকে আমি ফুলা নাই আচলতে, স্ক্ৰীণখনে চাগে বেছি ধুনীয়া দেখাইছে নেকি, প্ৰয়াস ইমান কিয় ফুলিছা? আচলতে লকডাউনৰ সময়ছোৱাত সকলোৱে ঘৰত বহি বহি অকণমান ফুলিছে, নুফুলাও নহয় অলপমান ফুলিছে, আৰু আচলতে পাচলি বা বাকীবিলাক বস্তু ইমান ভালকৈ নাপায়, আলু চবে কিন্তু আনি থৈ দিছে ঘৰত, আলু আলু খাই খাই পেট ওলাই গৈছে, লগতে গোটেই মুখে চুখে ফুলি গৈছে। আচ্ছা আচ্ছা, এইকণতে মই ফুলাৰ কথাটো কওঁতে এটা কথা মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ আমাৰ স্মৃতিৰ পৰা, এই কথাটো হ'ল যে প্ৰথম আজি আৰিফ আৰু মই একলগত আহি আছোঁ, গতিকে আমি বিৰাট ভাল বন্ধু হৈ পৰিলোঁ, একদম প্ৰথম যেতিয়া মই আৰিফুলক দেখা পাইছোঁ, এইবিলাক নালাগে, এইবিলাক লাইভত নালাগে, আপোনালোকে কমেণ্টত জনাওক যে সেইটো কথা জানিব বিচাৰিব নাই, যে প্ৰথম আৰিফুলক দেখি মোৰ কি ইম্প্ৰেশ্যন আছিলে, এইবিলাক নকবি, প্ৰথম আৰিফুলক দেখি মোৰ কি ইম্প্ৰেশ্যন আছিলে আপোনালোকে জানিব বিচাৰিছে, কমেণ্টত প্লিজ দিয়ক, মই কৈ আছোঁ। আচ্ছা আমি ক'বলৈ চেষ্টা কৰিম, হাফিজুৰ দিদীপ ক্ষতিপূৰণ দিয়া হ'ব, ক্ষতিপূৰণ দিয়া হ'ব, ক্ষতিপূৰণ দিয়া হ'ব, আচলতে আমি আজি আমি কৈ দিছোঁ আপোনালোকে পোষ্টাৰ যিহেতু দেখি পাইছেই, আজি এই পেজটোত আমি 8টা বজাৰ আড্ডাত ভাৰ্গৱ আৰু মইতো আহিমেই, অহাৰ কথা আছিলেই, লগতে আমাৰ লগত সহযোগ কৰিবলৈ বৰ্ষাৰাণী বৰুৱা, আমাৰ টাইমৰ মিউজিক ছেক্ৰেটেৰী ৰবীন হাজৰিকা, ৰিদীপ লহকৰ, এওঁলোকৰ নামটো আপোনালোকৰ আগত আচলতে আমি ক'ব নালাগে, আপোনালোকে নিশ্চয় চিনি পায়, তেওঁলোক অহা কথা আছিল, বৰষা অহাৰ কথা আছিল, কিন্তু টেকনিকেল অলপ প্ৰব্লেম হ'ল, যান্ত্ৰিক বিজুতিৰ কাৰণে তেওঁলোক আহিব নোৱাৰিলে, তাৰ বাবে আমি দুটাই একেলগে আছোঁ যিহেতু, এখন স্ক্ৰীনে শ্বেয়াৰ কৰি পেলাই আমি আপোনালোকৰ আগত আছোঁ, আৰু যি নহওক আপোনালোকৰ তিতা মিঠা অভিজ্ঞতাবোৰ আমাক জনাব কমেণ্ট কৰি, আৰু আমিও জনাম, গুৱাহাটী বিশ্ববিদ্যালয়ৰ কিছুমান কমন কথা আছে, চবৰ লগত ঘটেই,
আচ্ছা গুণজিৎ বাপসকল ভালে আছে বুলি সুধিছে, আমি ভালে আছো, আছো, ভালে আমি আছো, জীয়াই আছো এতিয়াও, জীয়াই আছো, আৰু খবৰ খাই খবৰ আছো, আলু চালু খাই আছো, পুৰা শকত হৈছো। হ্যাঁ, আলু চালু খাই আচ্ছা, পুৰা। আৰু পল্লৱী দেৱী নিৰুপম দা ৰঙিয়াৰ গজাৰ কথা আমাৰ ওলাব ওলাব, এক শেষৰ ফালে ওলাব, ধুনীয়াকে ওলাব সকলো কথা। আৰু পল্লৱী থকাৰ বাবে ধন্যবাদ, শেষলৈকে থাকিব বুলি আশা কৰিলোঁ। মাইনা, মাইনা আছে আৰু দীপক আছে, দীপক ধন্যবাদ, থেংক ইউ। আৰু হাফিজুৰ আমি কম কম, আচ্ছা মাছ কম কৰি প্ৰথম ডক্টৰ হোৱা মানুহ দেৱীৰে কৈছে। অঁ, আচ্ছা তুমি সেইটো এটা কাহিনী, ডাঙৰ ডাঙৰ কাহিনী আছে, আমিও ক'ম সেই কাহিনীটো, আমি ক'ম লগতে। আৰু হিমাশ্ৰীয়ে কৈছে ডেফিনেটলি বিকেবি গ' এহেড, কাহিনীটো কওঁ নে কি বাৰু? হ'ব পাৰোঁ, বিদ্যুতে কৈছে লাগে লাগে বুলি পেলাই, হা কি কৰোঁ, বৰষাই কৈছে বিচাৰোঁ বুলি পেলাই, গতিকে সকলোৱে বিচাৰিছে আচলতে। মোৰ ফাৰ্ষ্ট ইম্প্ৰেশ্যনটো কেনেকুৱা আছিলে ৰাইজে জানিব বিচাৰিছে, মই বুজি পাইছোঁ, আজি মই পাব্লিকলি দিয়া হ'ব, নাই নাই সেইটো লোৱা হ'ব, বিশ্ববিদ্যালয় জয়ন্ত দা, জয়ন্ত দা আছে আমাৰ লগত, তহঁতজনক বৰ ধুনীয়া লগা হৈছে দেই, কথাবোৰ শুনিও ভাল লাগিল। জয়ন্ত দা ধন্যবাদ, আমি চেষ্টা কৰিছোঁ বাৰু আপোনালোকৰ আশীৰ্বাদ। দীপানিতা কম কম, দীপানিতা ক'বলৈ লৈছোঁ, মৃণালী কম এতিয়া, আমি ফাৰানা কম আমি, আচ্ছা ৰঞ্জন আমি কম এতিয়া, বঢ়িয়া বঢ়িয়া, সকলোৰে কমেণ্ট পঢ়িব পৰা নাই। আচ্ছা মই এতিয়া কাহিনীটো কওঁ একচুৱেলি, ঠিক আছে আৰিফুল ৰেডি হোৱা তুমি, বৰ মৰম লগা ল'ৰাটো। আচ্ছা কাহিনীটো এনেকুৱা মানে, প্ৰথম হ'ল কি, মই মাছ কমিউনিকেশ্যনত আহি পেলাই এডমিশ্যন ল'লোঁ, এয়া 2018 চনৰ, ওঠৰ ন, 16 ন, 16 চনৰ, 2016 চনৰ কথা। তো তেতিয়া আমি মই এডমিশ্যন ল'লোঁ, লৈ মই প্ৰায় 10 দিনমান ক্লাছ কৰা হৈ গ'ল আমাৰ, তেতিয়ালৈকে আৰিফুল অহা নাই, আৰিফুল 10 দিনমান দেৰিকৈ আহিছিলে একচুৱেলি। গতিকে তাৰপিছত মই হোষ্টেলত অলৰেডি থাকি আছোঁ, হোষ্টেলত মোৰ ৰুম নম্বৰ আছিলে তেতিয়া 6, মোৰ কাষত 7 নম্বৰ ৰুমত আছিলে কৃপাঞ্জল ৰাজবংশী দা, কৃপাঞ্জল দা আমাৰ ডিপাৰ্টমেণ্টৰ ছিনিয়ৰ আছিলে, মোৰ হোষ্টেলৰ ছিনিয়ৰ, গতিকে মোৰ ৱালমেট আছিলে। তাৰপিছত আৰিফুলে আগৰ পৰাই গুৱাহাটী ইউনিভাৰ্চিটিত আইডলত কৰি আছিলে, গতিকে কৃপাঞ্জল দাৰ লগত চিনাকি আছিলে আগৰ পৰাই, গতিকে চিনাকি থকাৰ কাৰণে কৃপাঞ্জল দাৰ লগত একচুৱেলি সি আহি পেলাই আমাৰ হোষ্টেলত আহিলে। তো গধূলি সময় কথা আছিলে, মই কৃপাঞ্জলৰ ৰুমত বহি আছিলোঁ, তো আৰিফুলে বেগ চেগ লৈ পেলাই সোমাই আহিছে, মোৰ এতিয়াও মনত আছে, তাৰ এটা সেউজীয়া ৰঙৰ চোলা আছিলে, চেক চেক থকা সেউজীয়া, গ্ৰীণ য়েল্ল' এনেকুৱা ধৰণৰ চেক চেক থকা চাৰ্ট এটা, আৰু ব্লু জিন্সটো, যোনটো জিন্স তাৰ গোটেই এণ্টায়াৰ বছৰটো চলিল, মোৰ এটা আছিলে, তাৰ এটা আছিলে, মোৰ ক'লা এটা পেণ্ট আছিলে আৰু ইয়াৰ নীলা এটা জিন্স আছিলে, আমাৰ গোটেই বছৰটো চলাই, গোটেই 2 বছৰ চলাই দিছে আমাক। গতিকে সি পিন্ধি পেলাই আহিছে, ঘামি জুমি অৱস্থা নাই, দৰ্জাখন খুলিছে, কৃপাঞ্জলে কৈছে, ভাৰ্গৱ এয়া তোমাৰ তোমাৰ নতুন বন্ধু এজন ডিপাৰ্টমেণ্টৰে হয়, তোমাৰ ক্লাছমেট। তাৰপিছত মই তেতিয়া এনেকৈ চাইছোঁ, চাই পেলাই ওখকৈ ল'ৰা এটা, পূৰা ঘামি জুমি অৱস্থা নাই, পূৰা তেতিয়া বহুত ক্ষীণ, ফুলি যোৱাৰ কথাটোতহে আচলতে কৈছোঁ দেই, গতিকে আৰিফুল ইছলামৰ আগৰ ফটো চালে আপোনালোকে গম পাব যে কেনেকুৱা আছিলে সি দেখাত, এতিয়া কিমান ফুলিলে আচলতে। তাৰপিছত মই দেখিছোঁ যে বহুত ক্ষীণমিন ল'ৰা এটা, তাৰপিছত মই ফাৰ্ষ্ট ইম্প্ৰেশ্যনত ভাবিছোঁ, ই কেনেকুৱা হ'ব মানে, দেখাতে লাগিছে মানে ই পূৰা মানে পূৰা ঘাগু হ'ব আৰু, পূৰা খাতাৰনাক হ'ব মানে, ই পূৰা ঘাগু হ'ব পূৰা। তাৰপিছত সুধিলোঁ ক'ত ঘৰ, ৰঙিয়া, মই কৈছোঁ ৰঙিয়া, আচ্ছা ইটো বহুত খাতাৰনাক হ'ব মানুহ। তাৰপিছত মই ভাবিছোঁ, মই কৈছোঁ ইটো একো নাখালোঁ, গুটখাটো কমচে কম খায়েই, মই দেখাতে গম পাইছোঁ প্ৰথমতে মানে, মই কৈছোঁ তামোল পূৰা চাদা চুন্দি খাই পূৰা দেখাত লাগিছে মানে। তাৰপিছত মই ইম্প্ৰেশ্যনটো বহুত বেলেগ আছিলে মানে ইম্প্ৰেশ্যনটো, তাৰপিছত লাহে লাহে থাকি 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 গম পালোঁ, নাই ঠিকেই আছে, নাই এনেকুৱা মই এইটো কোৱা নাই যে নাখায় বুলি মই কোৱা নাই, তো সেইটো বেলেগ কথা, ডেট ডেট ইজ আনাডাৰ কণ্ট্ৰভাৰ্চি, গতিকে আমি কণ্ট্ৰভাৰ্চিলে নাযাওঁ, কিন্তু কথাটো হ'ল যে নাই, তাৰপিছত আমি ভাল বন্ধু হৈ পৰিলোঁ আৰু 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 আচ্ছা এতিয়া মেছেজবিলাক পঢ়ি দে, আচ্ছা মেছেজবিলাক পঢ়িম, অক্ষয় দিছে বহুত মৰম, ধন্যবাদ অক্ষয়, আচ্ছা ঠিক আছে, জুনিয়ৰ থাকোঁতে বহুত মৰম পালোঁ, ধন্য মৰম পাইছা, ভাল লাগিছে জানি পেলাই যে মৰম পাইছা বুলি পেলাই। আচ্ছা টুপ টুপ বৰষুণ গানটো লাগে, টুপ টুপ বৰষুণ, ৰবীন থাকিলে পাৰিলে হয়, নোৱাৰিলে হয়, কি খাই আছে বাৰু আপুনি, শকত নাই হোৱা যে, আচ্ছা মই একো নাই খোৱা, সেইকাৰণে শকত হোৱা নাই আচলতে পল্লৱী, গতিকে আচ্ছা বিচিদা আহিছে, দেৱীদিয়ে কৈছে বিচিদা আহিছে, বিচিদা ৱেলকাম ককাইদেউ, গতিকে আচ্ছা জবা বঢ়িয়া, কমেডি ৱেলকাম বঢ়িয়া, আচ্ছা ৰবীন অভিমান বা বিকেবি লাগে, আচ্ছা আচ্ছা নিশ্চয় নিশ্চয় শুনিম, আমি শুনিম, যোগ্য ৰুমটো বৰ ধুনীয়াকৈ সজাইছে, নাই জানাই তুমি মোৰ ক্ৰিয়েটিভিটিৰ কথা জানাই ন, মই থাকিলে ৰুম ধুনীয়া থাকে, তুমি থাকিলে বেয়া হয় আচলতে, মোৰ ৰুমমেট দেই যোগ্য, গতিকে হিমাদ্ৰী শৰ্মা ৱেলকাম বঢ়িয়া। আচ্ছা এতিয়া কথাটো হ'ল যে হেৰি, আৰু তুমি কিবা গান চান গাবা নেকি? মই কি গান গাম, গোৱা, তোমাৰ কণ্ঠৰ কথা বিশ্ববিদ্যালয়ৰ সকলোৱে জানে, কি কোৱা সুন্দৰ কণ্ঠ দি, আমাৰ সেই গানটো গাওঁ তুমি যোনটো ভাল পাইছিলা, কণ্ঠ গান কোনটো, মৰম খানি দে, মোৰ গোটেই লিৰিক্স মনত নাই,
আরে গোয়া না, লিরিক্স লিরিক্স শুনিব কোনো অহা নাই নহয়, ঠিক আছে? রাজা ফুটি করব আইছে, আমি ফুটি করব। আমার লগত ইনস্ট্রুমেন্ট আছে নিশ্চিতভাবে, আর আমার কণ্ঠ ইমান আসলতে ভাল নহয় আর পেলাই দিব লগা কণ্ঠ, কিন্তু আমি চেষ্টা করেছো। আর আমি খুব ডাঙর ডাঙরকে আগতে ভার্গবে প্লাস্টিকৰ বাল্টি এটা আছিল, বাল্টিটোত বজাইছিল আর মই গাইছিল। মই এটা কথা আসলতে মই বিশ্বাস করো আর সকলোই আসলতে বিশ্বাস করে না জানো, এটা মোর পার্সোনাল কথা। গানটো আউটকামটো যি নহওক ইনকামত মানে অন্তরত সুখ পালে, গানটো গানটো গাই অন্তরত সুখ পালে হল, আউটকামটো যি নহওক আপনাদেরকে আজি গানটো বেসুরা শুনিলেও আজি কিবাকে কানখন বন্ধ করে হল অল্প টাইম থাকিলে উপায় নাই আর গাব চেষ্টা করেছো। আচ্ছা আমি গাব চেষ্টা করি, গতি আর এই গানটো আমি আগতে বিরাট গাইছিল, মানে আমার যে মন আর তেতিয়া মন বেয়া লাগক ভাল লাগক আমি ফুটিত থাকিছিল, ফুটিত থাকিছিল, গতি আমি সেই ফুটিটোকে আকৌ করবলে চেষ্টা করি, মনে চলাব চেষ্টা করি। মৰম খানি দিম তোমাৰ দেহত সপোন পাবস্তৰে পাহৰি, মৰম খানি দিম তোমাৰ দেহত সপোন খানি দিম গানত, কি আছিলে মোৰ মৰমৰ প্ৰাণ তুমি প্ৰতি উশাহ তেজে তেজে মানে কি হয় এইবিলাক গান চান গোৱা নহয় বেছি, কিন্তু মই আপোনালোকৰ বাবে এটা জুবিনৰ কাৰণে এটা গাব পাৰোঁ, জুবিন নটোৱাল, জুবিন নটিয়ালৰ। আচ্ছা আচ্ছা জুবিন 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 নটিয়ালৰ মই দিলকা দৰিয়া খুব ফেমাছ এটা হৈছিল, মই গাব চেষ্টা কৰিছোঁ। এইটো ধৰিবি নেকি? মই ধৰিম, তই সোমাই যা। দিলকা দৰিয়া বেহি গায়া ইস্কি ইবাদত তু বন গায়া সম্ভলা থা মে হা ইস তরহা তেরি জরুরত বন হি গায়া বাত বিগড়ি হ্যা ইস কদর দিল হে টুটা হে হম তেরে বিন আব না লেঙ্গে এক বিদম তেরে সাথ হো জায়েঙ্গে খতম দিল কা দরিয়া বহি গায়া ইস্কি ইবাদত তু বন গায়া সম্ভলা থা মে হা ইস তরহা তেরি জরুরত বন হি গায়া বিগড়ি কদর দিল হে টুটা টুটে হে হম তেরে বিন আব না লেঙ্গে এক বিদম তেরে সাথ হো জায়েঙ্গে খতম। ধন্যবাদ। আসলতে মই গান নহয়, গান গায়ক নহয় আচলতে, জুবিন নটিয়ালৰ ভইচত তেওঁৰ ভইচটো অকণমান কপি কৰি পেলাই তেওঁৰ ভইচত গাবৰ চেষ্টা কৰিছিলোঁ। আপোনালোকে গম পাব এতিয়া কিমান দূৰ হৈছে কিমান দূৰ হোৱা নাই নিশ্চিতভাৱে। আৰু আপোনালোকৰ বিশেষকৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ এনেকুৱা এখন মঞ্চ, গুৱাহাটী বিশ্ব ইউনিভাৰ্চিটি মমেণ্টছ এণ্ড টেলেণ্টছ বুলি যিটো যিখন মঞ্চ, তেওঁলোকে আচলতে এডমিনসকলক প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেওঁলোকে ইমান ধুনীয়া এখন মঞ্চ তৈয়াৰ কৰিছে ফেচবুকৰ মজিয়াত। আৰু আচলতে ফেচবুক সকলোৱে কৰে, লগতে আগৰ ন পুৰণি যিমান ছাত্ৰ ছাত্ৰী আছে সকলোকে ইয়াত আমন্ত্ৰণ কৰিছে, তেওঁলোকৰ প্ৰতিভাসমূহ বিকাশ কৰাৰ ক্ষেত্ৰত তেওঁলোকক সহায় কৰিছে, বা গুৱাহাটী বিশ্ববিদ্যালয়ৰ ন পুৰণি ছাত্ৰ ছাত্ৰীসকলক আচলতে তেওঁলোকে মুখামুখি কৰিছে, মুখামুখি কৰি এটা খুব সুন্দৰ পৰিৱেশ তেওঁলোকে গঢ়ি তুলিছে, তেওঁলোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ এই পেজটোৰ এডমিনক। আৰু লগতে আমি পঢ়ি থকা সময়ত আৰু বৰ্তমানেও সকলোৱে জানে যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ
বিভিন্ন ধৰণৰ আবাস নিবাসত বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰী থাকে। ইয়াত বিভিন্ন বেকগ্ৰাউণ্ডৰ পৰা বিভিন্ন ছাত্ৰ ছাত্ৰীসকল আহে, বিভিন্ন জনগোষ্ঠী জাতিৰ সকলোৱে মিলি গুৱাহাটী বিশ্ববিদ্যালয়ৰ এই মজিয়াত বসবাস কৰে দুবছৰ সময়। তাত বিভিন্ন ধৰণৰ আবাস নিবাস আছে, আবাস নিবাসত ছাত্ৰ ছাত্ৰীসকল থাকে। কিন্তু সকলোৰে কিছুমান কমন বিষয়বস্তু থাকে গুৱাহাটী বিশ্ববিদ্যালয়ক লৈ, যেনেকুৱা মাইনা তুমি জুই। মাইনা শব্দটো এনেকুৱা এটা শব্দ, মাইনা বুলি আচলতে মাইনা বুলি যোনে বাহিৰত মাতিলেও, কোনোবাই যদি বাহিৰতো মাতে তেতিয়া মাইনা বুলি মাতিলে আচলতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ সেই দিনবিলাক মনত পৰি যায়। যেতিয়া 4-5জনী ছোৱালী আহি থাকে, আমি যেতিয়া সন্মুখেৰে গৈ থাকোঁ, তেতিয়া মাইনা তুমি জুই বা মাইনা তোমাক বেয়া ভাল লাগিছে, বেয়া কমেণ্ট কোনো নকৰে। মাইনা আচলতে খুব ধুনীয়া শব্দ। মাইনা এটা ল'ৰাকো মাইনা বুলি মতা হয়, ছোৱালীকো মাইনা বুলি মতা হয়, খুব ভাল লাগে। আৰু খুব সুন্দৰকৈ সকলোৱে, মই যদি নিজৰ ব্যক্তিগত অভিজ্ঞতা ক'ব যাওঁ, গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি দুবছৰ কাল, সেই দুবছৰ কালত আচলতে মোৰ বৰ্তমান সময়লৈকে মোৰ জীৱনৰ আটাইতকৈ প্ৰিয় দুবছৰ, হয়তো বহুতৰে প্ৰিয় দুবছৰ। আৰু মেক্সিমামৰ আমাৰ লগত যিমানবোৰ ছাত্ৰ ছাত্ৰী আছিল বা বৰ্তমানো যিমানবোৰ ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে হয়তো বিশ্ববিদ্যালয়ৰ পৰা ওলালে গম পাব যে বিশ্ববিদ্যালয়ৰ সময়ছোৱা সকলোৰে জীৱনৰ আটাইতকৈ প্ৰিয় সময়। কাৰণ গুৱাহাটী বিশ্ববিদ্যালয়ত সকলোবোৰ আছে। কি নাই গুৱাহাটী বিশ্ববিদ্যালয়? গুৱাহাটী বিশ্ববিদ্যালয় আচলতে এখন অকল বিশ্ববিদ্যালয় নহয়, গুৱাহাটী বিশ্ববিদ্যালয় এখন সকলোৰে কাৰণে আৱেগ। গতিকে আপোনালোকে সকলোৱে জানে গুৱাহাটী বিশ্ববিদ্যালয় সকলোৰে আছে, ভাৰ্চিটি উইক হওক, ইউথ ফেষ্টিভেল হওক, বা হোষ্টেলত প্ৰথম যেতিয়া সোমাই প্ৰথম চিনাকি হোৱাৰে পৰা একেবাৰে শেষৰটো দিনলৈকে চিনাকি হওঁতে, প্ৰথম সোমাওঁতে হয়তো অকণমান ঘৰলৈ মনত পৰিব পাৰে, কিন্তু যেতিয়া ভাৰ্গৱ যেতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথমতে সোমাওঁতে সকলোৰে অকণমান বেয়া লাগিব পাৰে, ঘৰলৈ মনত পৰিব পাৰে, কিন্তু যেতিয়া ওলাবৰ সময় হয়, যেতিয়া ওলাবৰ সময় হয়, তাতকৈ বেদনা আজিলৈকে আচলতে মই পোৱা নাই। মই ব্যক্তিগত অনুভৱ কৈছোঁ, গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা যেতিয়া ওলাইছোঁ, ওলোৱাৰ সমান বেদনা আচলতে আজিলৈকে পোৱা নাই। নাই, সঁচাকৈ কি ক'বা, একদম ঠিক কথা কৈছা। আৰু কথাটো হ'ল যে হেৰি, আমাৰ কমেণ্ট চমেণ্ট কিবা কিবি আহি আছে। আমাৰ বংকুচ দাই কৈছে আন্তৰ্জাতিক পাৰফৰ্মেঞ্চ এটা পৰিছে অ' ভাই, বিকেবি সৰুপানী চুবলৈ গৈছে নে, তোৰ গান শুনি কাষত হাঁহি আছে নে, কথাটো আছোঁ মই আছিলোঁ ওচৰতে। ৰাজদীপে কৈছে এইটো বেটছৰ মানুহবোৰে ভালকৈ গান গাব নোৱাৰে, কি কওঁ, তোৰ সমান ভাল কোনেও গাব নোৱাৰে আচল কথাটো। গতিকে ককাইটো কৈছে কনফিডেন্স মেইন, সুৰডাল পিছৰ কথা। সেইটোৱে কথা, মই কৈছোঁ যে গানটো গাই অন্তৰৰ যিটো ফূৰ্তি, সেই ফূৰ্তিটো লাগে। আউটকামটো বাদ দিয়ক না, বাথৰুম ছিংগাৰ হওক, আৰু মই দুটা গুৱাহাটী বিশ্ববিদ্যালয়ৰ যেতিয়া পঢ়ি আছিলো দুটা গীত ৰচনা কৰিছিলো, সেই গীত দুটা আপোনালোকক শুনাম, অকমান দেৰিকে শুনাম। প্ৰথমতে কমেণ্ট আমি চাই লওঁ কি কি আছে। আচ্ছা, কমেণ্ট মানে সুদীপ্তই দিছে যে চাহৰ লগত ৰঙিয়াৰ গজা, বাহ বাহ, নিশ্চয় নিশ্চয় গজা চলিব। সিদ্ধাৰ্থ আছে আমাৰ লগত, সি হাই কৈছে, হাই সিদ্ধাৰ্থ। আৰু ঋত্বিক কাশ্যপ আছে, হাই ঋত্বিক, থাকিবা আমাৰ লগত, কথা পাতিম আমি আৰু লগ পাম আমি নহ'লে নিশ্চয়। আৰু আচ্ছা, এতিয়া আমি তোমাৰ গানটোলৈ যাওঁ আমি, একচুৱেলি কোনটো গান, গানটো মানে হেৰিটো তোমাৰ এই ইউনিভাৰ্চিটিত বনোৱা, এইটো কেছে বাটায়ে ইউনিভাৰ্চিটিত বনোৱা গান। আচলতে ইউনিভাৰ্চিটিত বনোৱা গানটো মই আমাৰ যিটো আচলতে এটা কাম কৰোঁ, ৰবা মই এটা কাম কৰোঁ, তাৰ আগতে মই এটা সৰু কবিতা এটা আছে মোৰ, শুনাই লওঁ। নিশ্চয় নিশ্চয়, কবিতা এটা আছে। একচুৱেলি ৰবিনে কবিতা এটা কৈছিলে, অভিমানৰ অভিমান বুলি মোৰ কবিতা এটা আছিলে এসময়ত, ৰবিন আৰু মই কৰা, মই লিখিছিলোঁ, ৰবিনে মিউজিক কৰিছিলে, বৰ ধুনীয়া আছিলে। পিছে কথাটো হ'ল কি, সেইটো এতিয়া লিৰিক্সখিনি মোৰ তাত নাই, মই বিচাৰিলোঁ আচলতে, এই মাজত উঠি গৈছিলোঁ যে মই বিচাৰিব গৈছিলোঁ, লিৰিক্সখিনি মোৰ পাহৰি গ'লোঁ, মোৰ পাহৰাৰ বিৰাট বেয়া স্বভাৱ এটা আছে, মই এতিয়ালৈকে যি লিখিছোঁ কৰিছোঁ বেছি নিলিখোঁ, বাট যি যি লিখিছোঁ মেলিছোঁ মনত নাথাকে মোৰ, গতিকে এতিয়াও মনত নাই মানে, গতিকে এইটো লাজৰ কথা, তথাপিও কিন্তু উপায় নাই, মই পাহৰি থাকিলোঁ লাইনকেইটা আচলতে, লিখাটো হেৰাল। গতিকে মই বেলেগ এটা কবিতা, আচলতে এই কবিতাটো মোৰ বিৰাট মোৰ নিজৰ ভাল লাগে, মোৰ পাৰ্চনেল ফেভাৰেট, গতিকে মই এনেই মাতি শুনাব চেষ্টা কৰিম। আপোনালোকে কবিতাটো একচুৱেলি আবৃত্তি কৰিব পৰা ধৰণৰ নহয় ক'ব গ'লে, কিন্তু তথাপিও কবিতাটো মোৰ ভাল লাগে, গতিকে আপোনালোকে শুনক, কেনেকুৱা লাগিছে মোক জনাওক কমেণ্টত। নীলা ভাল পাওঁ মই, সপোনৰ দৰে নহয়, মৃত্যুৰ দৰে শীতল নীলা। নীলা ভাল পাওঁ মই, সপোনৰ দৰে নহয়, মৃত্যুৰ দৰে শীতল নীলা। ৰঙা তুমি ভাল পাওঁ, তেজৰ দৰে নহয়, ৰঙা তুমি ভাল পোৱা, তেজৰ দৰে নহয়, সেন্দুৰৰ দৰে
তোমার সেউতাত মোৰ প্ৰাণ। ৰঙা তুমি ভাল পোৱা তেজৰ দৰে নহয় সেন্দুৰৰ দৰে, তোমাৰ সেউতাত মোৰ প্ৰাণ। ক'লা বগা বোলে জীৱন, ক'লা বগা বোলে জীৱন, সুৰুজৰ দৰে নহয় জোনটোৰ দৰে, এন্ধাৰ বিহীনতাত তাৰো মূল্য নাই। ক'লা বগা বোলে জীৱন, সুৰুজৰ দৰে নহয় জোনটোৰ দৰে, এন্ধাৰ বিহীনতাত তাৰো মূল্য নাই। গতিকে এইটো এটা কবিতাটো, এইটো ৰং ৰং ৰংবিলাকক লৈ কবিতা লিখি মোৰ কিবা এটা ভাল লাগে। কবিতা বুলি নহয়, ৰং মই বিৰাট ভাল পাওঁ, সৰুৰ পৰাই ছবি আঁকিছিলোঁ, গতিকে তেতিয়াৰ পৰাই ৰং বোলা বস্তুটো মোৰ বিৰাট ভাল লাগে। গতিকে মই সেই ৰঙক লৈ এনেধৰণে কবিতা লিখি ৰংবিলাকক মই নিজৰ আমাৰ ইমোশ্যনবিলাকৰ লগত জড়ি মানে জোৰাই মোৰ ভাল লাগে ৰংবিলাকক কিবা ইমোশ্যন যেন, গতিকে সেই বস্তুটো, তো সেইটো এটা কবিতা মোৰ। গতিকে সেইটো কবিতা মই আবৃত্তি কৰিব নোৱাৰিলোঁ, তাৰ বাবে বিৰাট ক্ষমা প্ৰাৰ্থী। মই চবেই চেষ্টাটো কৰি থাকিম, যদি মই পাৰোঁ তেতিয়াহ'লে শেষলৈ হ'লেও মই কবিতাটো শুনাম। কবিতাটো মোৰ নিজৰো বহুত ভাল লগা কবিতা, একচুৱেলি প্ৰথম এনেকুৱা ধৰণৰ কবিতা একচুৱেলি, যোনটো কবিতা আমাৰ বিৰাট ভাল লাগিছিল দুইজনৰে, ৰবীনৰো ভাল লাগিছিল মোৰো ভাল লাগিছিল, আৰু সেইটোৰ লগতো এটা কাহিনী আছে। আচ্ছা মই কবিতাটোৰ লগত কাহিনীটোকে কওঁ মই আপোনালোকক। কবিতাটোৰ লগত কাহিনীটো এনেকুৱা, মানে কবিতাটো আমি মানে সেইখিনি সময়ত কি হৈছিলে, আমি কলেজত পঢ়ি থকাৰ সময়ত, দৰং কলেজত ৰবীন মই একেলগত পঢ়ি থকাৰ সময়ত, তো তেতিয়া কি হৈছিলে, আমাৰ ঘৰত ৰবীন আৰু মই বহি পেলাই আমাৰ আচৰিত ধৰণে এটা অদ্ভুত স্বভাৱ আছিলে। আমি সেইখিনি সময়ৰ বাকী আমাৰ লগৰ বুলি নকওঁ, মানে সেইখিনি সময়ত নৰ্মেলি সেই বয়সটোত মানুহৰ তেনেকুৱা এটা আহে, মানে অভ্যাস এটা গঢ়ি উঠে যে আড্ডা দিয়াৰ অভ্যাস এটা, আড্ডা দিবলৈ লয় লগৰখিনিৰ লগত, ফুৰিব যোৱা কিবা কৰা তেনেকুৱা ধৰণৰ কামবিলাক কৰি খুব ভাল লগা যায়। আমি যিখিনি লগৰ আছিলোঁ আমি আড্ডা দিছিলোঁ, নিদিছিলোঁ বুলি নকওঁ, কিন্তু আড্ডাবিলাক আমাৰ অলপ বেলেগ ধৰণৰ হৈছিলে। প্ৰতিটো আড্ডাত আমাৰ অন্ততঃ একো নহ'লেও গান এটা বনিছিলে, মানে গান এটা, কবিতা এটা, নহ'লে নাটক এখনৰ কিবা প্ৰেক্টিছেই হ'ল। তো তেনেধৰণৰ আড্ডাবিলাক বহিছিল। তো ৰবীন আৰু মই প্ৰায়ে একেলগতে থাকিছিলোঁ আমি দুটা, হয় তাৰ ঘৰত মই শুই থাকোঁগৈ ৰাতি, নহ'লে সি মোৰ ঘৰত শুই থাকে, তো আল্টিমেটলি আমি দুটা বেলেগে নাথাকোৱে মানে। গতিকে আমি দুটা হয় তাৰ ঘৰত মই থাকিম, নহয় সি মোৰ ঘৰত থাকিব। আৰু সি দিনটো আমাৰ ঘৰত কেতিয়াবা এনেকুৱা হয়, মই ৰাতিপুৱা উঠোঁতে দেৰিকৈ উঠোঁ, সি আহি পাই যায়হি, তাৰপিছত মই কি হয়, সি লেপটপটো উলিয়াই চিনেমা চাবলৈ লাগে মোৰ, তাৰপিছত মই ওলাই যাওঁ কিবা কৰিবলৈ, মই বোলো ৰবীন তই বাৰু মই আহি আছোঁ বুলি পেলাই ঘৰৰ কিবা কামত ওলাই গুচি যাওঁ, সি দিনটো তাতে চিনেমা চাই বহি থাকে। আৰু এদিন এনেকুৱা ৰেকৰ্ড আছে, আমাৰ ঘৰত খুব চাহ বনায়, গাখীৰ চাহ, মানে গাখীৰ চাহ খুব বনায়, আৰু মই গাখীৰ চাহ খাই খুব ভাল পাওঁ, মায়ে ভাল পায়, গতিকে গাখীৰ চাহ খুব বনায়। আৰিফ ৰবীন চাহ খোৱাত উস্তাদ, আৰিফো আমাৰ চাহ খোৱাত উস্তাদ, আৰিফ আৰু মোৰ চাহৰ কাহিনী আছে, আমি শুনাম, সেয়াও পিছলৈ গৈ আছে, আহিব চাহৰ কাহিনী। গতিকে তাৰপিছত তো ৰবীনৰ কি হয়, এদিন এনেকুৱা ৰেকৰ্ড আছে, সি দিনটো আমাৰ তাত বহি, মই দিনটো ক'ৰবাত কামত ব্যস্ত থাকিলোঁ, সি বহি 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 চিনেমা চাই চাই দিনটোত কমেও 18 কাপ চাহ খাইছে, সি 18 কাপ চাহেই খাই আছে। যেতিয়াই চাহ বনায় কোনোবা আলহী আহে, মায়ে চাহ বনায়, ৰবীনক সোধে ৰবীন চাহ খাবিনে, দিয়ক ৰবীন চাহ খাবিনে, দিয়ক ৰবীন চাহ খাবিনে, দিয়ক, একাপো নালাগে বুলি নকয়, প্ৰতি কাপেই খায়। তেনেকৈ 18 কাপ দিনটোত, মানে কমেও দিনটোত খুব বেছি 4-5 ঘণ্টাৰ ভিতৰত 18 কাপ চাহ খাইছেহি। গতিকে তেনেকুৱা ধৰণৰ কথা, সেইখিনি সময়ৰে কথা, আমি তেনেকৈ বহি থাকোঁ, তো কিবা এটা কৰোঁ কৰোঁ লাগি থাকে অনবৰতে, কিবা এটা নহয় কিবা এটা কৰোঁ, চিনেমা চাওঁ, আমি চিনেমা চাই পেলাই তাৰ ওপৰত এনালাইচিছ কৰোঁ, তাৰপিছত কেতিয়াবা শ্বৰ্ট ফিল্ম বনোৱাৰ কথা ভাবোঁ, কেতিয়াবা ষ্টৰিকে লিখোঁ, কবিতা লিখোঁ। তাৰপিছত তেনেকুৱাতে আমি ভাবিলোঁ যে তেতিয়া সেইখিনি সময়ত কবিতাবিলাক আমি খুব শুনি আছিলোঁ, হিমাংশু দাৰ কবিতা, প্ৰণৱ দাৰ কবিতা ৰেকৰ্ডিংছবিলাক আমি শুনো, ভাল লাগে, আমাৰ আমাৰ ভাতৃ জোনা কংকনৰ কবিতা, তো এই কবিতাবিলাক শুনি আমাৰ ভাল লাগে, গতিকে নিজেও লিখিবলৈ মন যায় কেতিয়াবা। আগৰ পৰাই মই এনেই কবিতা কিছুমান লিখিছিলোঁ যি টি আৰু, তাৰপিছত অলপমান ভাবি চিন্তি পেলাই কবিতা এটা লিখোঁ বুলি ভাবিলোঁ। ৰবীনে ক'লে যে কবিতা এটা লিখ, অলপ এনেকুৱা ধৰণৰ, বোলে আচ্ছা ঠিক আছে। তাৰপিছত মই কবিতাটো লিখিছিলোঁ অভিমান বুলি পেলাই, তোমাৰ এমুঠি দুমুঠি অভিমান, এনেধৰণে কিবা আছিলে, তোমাৰ এমুঠি দুমুঠি অভিমান, তোমাৰ অভিমানৰ পুখুৰী, তেনেকৈ ধৰণে কিবা এটা আছিলে। তাৰপিছত কবিতাটো লিখিলোঁ, মাথাৰে বহুত ভাবি চিন্তি পেলাই কিবা কিবি কৰি লিখিলোঁ আৰু। তাৰপিছত যদিও বহুতো উন্নত মানদণ্ডৰ কবিতা নাছিল সেইটো, কিন্তু তথাপিও লিখিছিলোঁ আৰু বেয়া নাছিলে, ফিলটো বিৰাট ধুনীয়া আছিলে। তাৰপিছত ৰবীনে মিউজিক কৰিবৰ কাৰণে বহিলে, তো আৰু সেইখিনি সময়ত আমি আৰু এটা কাম কৰিছিলোঁ আচৰিত ধৰণে, আমাৰ ঘৰত এটা ৰুম খালী আছিলে, ডাঙৰ ৰুম এটা, আৰু তাৰ কাষতে সৰু ৰুম এটাও আছিলে। গতিকে আমি ডাঙৰ ৰুমটোত প্ৰথমতে আমি ৰেকৰ্ডিং কৰিব ট্ৰাই কৰিলোঁ, ৰেকৰ্ডিং কৰি আমি তেতিয়া নতুনকৈ নুৱেণ্ডো শিকিছোঁ, অডিঅ' এডিটিং শিকি আছোঁ, তেতিয়া আমি অডিঅ' মিক্সিং এইবিলাক কৰিবলৈ এনেই চেষ্টা কৰি থাকোঁ, লেপটপ দুইটা লৈ পেলাই ৰবীন আৰু মোৰ। তাৰপিছত আমি কি কৰিলোঁ, ৰেকৰ্ডিং কৰিব আমাৰ কাৰণে জেগা নাই, ষ্টুডিঅ' নাই যিহেতু, গতিকে আমি কি কৰিলোঁ, সেই ৰুমটোত পাওঁ নেকি চালোঁ, ৰুম খালী আছিলে, তাত দেখিলোঁ ৰিভাৰ বহুত বেছি হৈ যায়। তাৰপিছত কি কৰোঁ কি নকৰোঁ, কাষৰ খালী ৰুমটোত, কাষৰ সৰু ৰুমটোত আমি কি কৰিলোঁ, তাত গৈ ৰেকৰ্ডিং কৰিছিলোঁ, তাতো ৰিভাৰ আছে। তাৰপিছত বহুত মাথা মাৰি পেলাই আমি কি কৰিলোঁ, চাৰিওফালে চাৰিডাল ৰছী টানিলোঁ, টানি তাতে ঘৰৰ পৰা কম্বল আনি পেলাই পূৰা ওলমাই দিলোঁ, কম্বল দি পেলাই তাৰপিছত আমি তাৰ ভিতৰত ধুনীয়াকৈ পূৰা ষ্টেণ্ড বনাই, তাত হেডফোন লগাই একদম ৰেকৰ্ডিং ছেটআপ বনাই পেলালোঁ, আৰু তাত এই কবিতাটো ৰেকৰ্ডিং হৈছিলে। তো কবিতাটোৰ ৰেকৰ্ডিং আমি সেই ছেটআপত কৰা, আৰু সেই ষ্টুডিঅ'টোৰ নাম দিছিলোঁ আমি পতঞ্জলি ষ্টুডিঅ', গতিকে যোগাৰ ষ্টুডিঅ' এটা আছিলে। সেই ষ্টুডিঅ'টো বহুত দিনলৈ আমি তেনেদৰে ৰাখিছিলোঁ, আৰু তাতে আমি কম্বলকেইখন উলিয়াই ৰ'দাই দিওঁ, ভণ্টিক কওঁ ৰ'দাই দিবলৈ, তাই ৰ'দাই দিয়ে, ৰ'দাই পেলাই আকৌ পাৰি পেলাই থৈ দিওঁ, আকৌ ৰাতি ৰেকৰ্ডিং চলে, তাতে যি টি ৰেকৰ্ডিং চলে, ৰবীনৰ গান, মোৰ কবিতা, এনেধৰণে।
সেই তেনেকৈ কবিতাটো বনায়। তাৰপিছত ৰেকৰ্ডিং কৰিলে, কৰি পেলাই সি অলপ চেষ্টা কৰিলে, তাৰপিছত ৰাতি ভাত পানী খাই পেলাই সি ক'লে যে মই ঘৰ যাওঁ আজি, কৈছোঁ যা। সি ঘৰ গ'ল, গৈ পেলাই সি ঘৰত গৈ পেলাই বোলে মই বনাম দে, ৰাতিটো সি লাগি আছে। তাৰপিছত মই আমি দেৰিকৈ শুওঁ, চবেই দেৰিকৈ শুওঁ, মই 3টামান বজাত শুই গ'লোঁ। তেতিয়ালৈকে লাষ্ট ফোন কৰিলোঁ, হ'লনে? সি কৈছে ল লাগি আছোঁ ৰ। সি 1টামান বজাৰ পৰা কাম ষ্টাৰ্ট আৰম্ভ কৰিছে। তাৰপিছত ৰাতিপুৱা প্ৰায় 5:30 বজাত দুকমুকালিতে সি ফোন কৰিছে, মোৰতো উঠিছে খং। মই বোলো ভাই ইমান ৰাতিপুৱা কোনে ফোন কৰে? তাৰপিছত চাইছোঁ ৰবীন। মই বোলো কি হ'লে আৰু, বোলো ক'ৰবাত আকৌ সি ওলাই মেলি গৈ ফচিলে নেকি? তাৰপিছত মই আৰু বহুত টেনশ্যন হ'লোঁ, তেতিয়া ধৰোঁ ৰবীন, যেতিয়া ধৰিলোঁ, ধৰি পেলাই সি কৈছে বোলে হেই হোৱাটছআপ খোল, হোৱাটছআপ খোল। মই বোলো হাই, ৰাতিপুৱাটো হোৱাটছআপ খুলিব দিছে। বোলো কি হ'ল? মই কথাটো কওঁ, কি হ'ল? টোপনি দিফালে। তাৰপিছত কৈছে বোলে হোৱাটছআপ খোল, হোৱাটছআপ খোল, বস্তু এটা দিছোঁ, চাহ চাহ চাহ। মই বোলো কি বা দিছে, ৰাতিপুৱা ৰাতিপুৱা কাম নাই বুলি ধুনীয়াকৈ খুলি পেলাই বজাই পেলাই মই শুই দিলোঁ। অকণ দেৰি পিছত টোপনিৰে মানে বস্তুটো শুনি পাইছোঁ যে কবিতা এটা, বোলে মোৰ কবিতাটো। দেখিলোঁ মিউজিক চিউজিক হৈ ৰেডি, কবিতাটো বিৰাট ধুনীয়া হৈছে। তাৰপিছত শুনি পেলাই আকৌ ফোন কৰিলোঁ, বোলো এই ভাই বহুত বঢ়িয়া হৈছে। তাৰপিছত সি 10টামান বজাত, তাৰপিছত আমি শুলোঁ, 10টামান বজাত সি আহিলে। আহি পেলাই তাৰপিছত আমাৰ প্লেনিং, এতিয়া কবিতাটো কেনেকৈ কাক দিয়া যাব, হোৱাটছআপত শ্বেয়াৰ কৰিলোঁ প্ৰথমতে। তাৰপিছত নাই, ৰবীনে ক'লো বোলে এনেকৈ নহ'ব। তেতিয়া এটা ৱেবছাইট চলিছে স্পাইচি MP3 বুলি, খুব বঢ়িয়া চলিছে, চব গানবিলাক তাতেই পায়, হিট গানবিলাক, চব অসমীয়া হিট গানবিলাক প্ৰথম তাতেই ওলায়, তাৰপৰা চবেই ডাউনলোড কৰে। তাৰপিছত ৰবীনৰ চিনাকি আছিলে, স্পাইচি MP3 দিছিলে। তাৰপিছত তেতিয়া আমাৰ এটা মানে গৌৰৱ আৰু, যে আমাৰ গান স্পাইচি MP3 আছে, স্পাইচি MP3 ছিলেক্ট কৰিছে আমাৰ গান। মোৰ নাম তেতিয়া গুগলত মাৰিলে ওলায়, ভাৰ্গৱ কলিতা বৰা বুলি পেলাই, ফেচবুকৰ বাদ দিওঁ এনেও নামটো ওলায়, গতিকে ৰবীনৰ নাম ওলায়। গতিকে আমাৰ তেনেকুৱা এটা বিৰাট ধুনীয়া স্মৃতি এটা, সেই স্মৃতিৰ এই তাৰপিছত আমাৰ কবিতাটো বনিছিল আৰু বিৰাট ভাল লাগিছিল। গতিকে এতিয়া সেইটো কবিতাটোৰ কাহিনীটো। আচ্ছা, এতিয়া আমাৰ আয়াৰদাক মাতিব লাগিছিল একচুৱেলি। আয়াৰদা আপুনি কৈছে কবিতা, আপোনাৰ প্ৰতিভা আছে, প্ৰতিভা আছে, আপুনি কবিতা গাইছে, প্ৰতিভা ছোৱালী প্ৰতিভাৰ কথা কোৱা আপোনাৰ টেলেণ্ট আছে। টেলেণ্টের কথা কওঁতে যে মোৰ এটা কথা মনত পৰিছে, আপোনাৰ গানের কথা কৈছিল, মইতো সাউথ ইণ্ডিয়াত থাকো, সাউথ ইণ্ডিয়াত থাকি মই গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়িছো যে আইয়া য় মা কসম বুলি কৈছো, যে আইয়া য় মা কসম বুলি কৈছো, কি ধুনীয়াকে গান রচনা কৰিছিল, যে 2টা গান রচনা কৰিছিল, মোৰ মনত আছে, গুৱাহাটী বিশ্ববিদ্যালয়ত থাকোতে, যে আইয়া য় মা কসম, কি ধুনীয়া গান, গুৱাহাটী বিশ্ববিদ্যালয়ত থাকোতে বিভিন্ন ধরনের গান শুনিছো, গুৱাহাটী বিশ্ববিদ্যালয়ত বিভিন্ন ধরনের গান শুনিছো, গান দেখিছো, নাচিছো, বাঘিছো, বঢ়িয়া লাগিছে, জি 2টা গান রচনা করেছিল, এই 2টা গান মই আপোনালোকৰ আগত শুনাম। কিন্তু গান 2টা রচনা করতে, জি গান 2টা যেতিয়া রচনা করেছো, আপুনি থাকিব লাগিব, নহলে মোৰ নোলাব কাহিনীটো। আচ্ছা আচ্ছা, কাহিনী কওক। আই আই ইউ, মই যেতিয়া গান 2টা রচনা করেছো, গান 2টা রচনা করতে, জি মই 2টা মোবাইল আছিল তেতিয়াই, মোৰ দুটা মোবাইল নাছিল, মই লেবেল দিয়া হব, 2টা মোবাইল নাছিল, মোৰ ৰুমমেটৰ এটা মোবাইল আছিল, যি আইয়া ইউ 2টা মোবাইলত 2টা গান লগাই লৈছো, এটা মোবাইলত 1টা গান লগাই লৈছো, এটা মোবাইলত 1টা গান লগাই লৈছো, গান 2টা লগাই লওঁ, যি 2টা মোবাইলৰ 2ডাল হেডফোন কাণত 2খন সোমাই দিছো, এটা মোবাইলৰ পৰা খুৰ লৈছো, এটা মোবাইলৰ পৰা কথা লৈছো, আইয়া ইউ কেনেকৈ, আইয়া ইউ মই কৈছো 2টা মোবাইল লৈছো, 2টা মোবাইলত 2ডাল হেডফোন সোমাই দিছো, এটা মোবাইলৰ পৰা খুৰ লৈছো, এটা মোবাইলৰ পৰা কথা লৈছো, কথা 2টা লৈছো, আপুনি পচাব মই গাম এতিয়া। আচ্ছা, গানটো আমি আমি শুনাব লাগিব, ডেফিনেটলি শুনাব লাগিব। আচ্ছা, আইয়া ইউ প্ৰথম গানটো মই গাইছো, প্ৰথম গানটো 1টা গান, 1টা গান অসমীয়া, যি 1টা গান হিন্দী, অসমীয়া গানটোৰ সুৰটো লৈছো, যি আচ্ছা দিয়ক, ইল্লে ইল্লে 1টা গান মই অসমীয়া গানটোৰ পৰা সুৰটো লৈছো, যি আৰু হিন্দী গানটোৰ পৰা কথাটো লৈছো, যি আচ্ছা হিন্দী গানটোৰ পৰা কথাটো লৈছো, আপোনালোকে চাব, হা যাম। कैसे है बताए क्यों तुझको चाहे यारा बता ना पाए, कैसे है बताए क्यों तुझको चाहे यारा बता ना पाए, बातें है दिलों की देखो जो बाकी आंखें तुझे समझाए, ओ, ओ, ओ तू जाने ना, অসমীয়া গানটোৰ পৰা
আর এটা গান আছে আর এটা এই দুটা গান কি হিন্দি গান একদম পপুলার ছবি আপনারা কি করিব আপনারা যদি এনেকা গান কি রচনা করিব বিচারে আই আই ইউ মই কইছো এক সেকেন্ডত পারিব আপনাদের এক সেকেন্ডত পারিব গুয়াহাটি বিশ্ববিদ্যালয়ের প্রতিভা আছে জি গুয়াহাটি বিশ্ববিদ্যালয়ের ছাত্র ছাত্রীর প্রতিভা সোয়ালী প্রতিভা কোনা জি ট্যালেন্ট ট্যালেন্ট আছে জি গুয়াহাটি বিশ্ববিদ্যালয়ের ছাত্র ছাত্রীর ট্যালেন্ট আছে মই কইছো দুটা গান দুখন লব দুটা মোবাইলত লব এটা মোবাইলের হেডফোন এইফালে সুমাই দিব আর এটা মোবাইলের হেডফোন এইফালে সুমাই দিব দুটা গান শুনিব শুনি মাক সাথে মিক্সিং করে দিব মিক্সিং করে দি পেলে কি ধুনিয়া ওলাব মই কইছো মু ধুনিয়া আইয়া ইয় ইল্লে কইছো মই ধুনিয়া ওলাব ধুনিয়া দুই নম্বর গান তো গাম গাম আপনি যে অন্য মনস্ক হয়ে যায় জি না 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 মই অকন কিবা কামত ব্যস্ত আছিল এতিয়া মই ত্রাইতে দি গাম গাম ত্রাইতে দি গান আইয়া ইয় আপনি শুনিব কান্দি দিব নাকি না কান্দিব জি আমি এটা হু আবার আইছো জি কান্দু বা হানা জি হ্যাঁ আচ্ছা ধর মুরগি ক্যা জানে অন্ডে কা ক্যা হোগা লাইফ মিলেগি ইয়া তওয়ে পে ফ্রাই হোগা কোই না জানে আপনা ফিউচার ক্যা হোগা সিখ ঘুসেগি ইয়া সালা কি মা হোগা हो तू घुमा सीती बजा ऑली ज्वेल ऑली ज्वेल ऑली ज्वेल ऑल ऑली ज्वेल आइया यो आको एबार काम जी आको एबार दोरी आको एबार मुर्गी क्या जाने अंडे का क्या होगा लाइफ मिलेगी या तवे पे फ्राई होगा जाने अपना फ्यूचर क्या होगा सीख घुसेगी या साला की माँ होगा हो तू घुमा सीती बजा মুরগি কে জানে কথা আৰু তেরে নামৰ মিউজিক তো লৈছো মুরগি ক্যা জানে অন্ধে কা ক্যা হোগা এইটো কথা লৈছো এইখন কানত একাল হেডফোন এইখন কানত একাল হেডফোন খুমাই দি ব্রেনত একদম মিক্সি কৰি দিব দুটা গানৰ এটা গান ওলাই আহিব জি আই আই ইয় মা কসম কৈছো জি খুব সুন্দৰ গাব জি মই কৈছো কমেন্ট সেকশনত যাব নেকি কমেন্ট সেকশনত আমি কমেন্ট বিলাক পাইছো আচ্ছা আমাৰ লগত আছে যথেষ্টখিনি মানুহ আছে আমাৰ বৰ্তমান প্রায় 74 মানুহ আমাৰ লগত আছে আরিফ দা জিও ফিলৰ আটাৰ কেছটো কওক অলপ আটাৰ কেছটো এইটো কৰিবৰ কাৰণে মই কেৰেক্টাৰত আহিব লাগিব নিজৰ কেৰেক্টাৰত গতিকে জিও ফিলৰ আটাৰ কেছটো সুধিছে আমাৰ হিমাংশুৱে হিমাংকৰে গান এটা গাব দিছে নাচি দিবৰ কাৰণে গান গালো আমি হিমাংকৰ তোমাৰ কাৰণে একমাত্ৰ আয়ুবে কৈছে দাদা ময়ো আছো ধন্যবাদ আয়ুব আৰু নাকবেগা কেছটো লাগে আমাক নাকবেগা কেছটো আমাৰ যাব আচ্ছা ঠিক আছে অক্সয় নেটৱৰ্ক প্ৰব্লেম আমাৰো হৈ আছে উপায় নাই আমি ছুপাৰ ফাষ্ট 4G বুলি পেলাই কিনো আমাক ঢপ দি আছে ৰাইজে নেটৱৰ্ক কোম্পানী ঢপ দিয়ে আচলতে লগতে আৰিফৰ ঢপবোৰ লাগে আচ্ছা ঢপ বুলি কওঁতে ঢপবোৰ লাগে আচ্ছা আপোনাৰ ঢপবোৰ বাৰু মানে আমি এইবিলাক মই এটা কথা কৈছোঁ আপোনালোকক গুৱাহাটী বিশ্ববিদ্যালয়ৰ আটাইতকৈ যদি পপুলাৰ শব্দ আছে ঢপ আনকি বয়ফ্ৰেণ্ডটোৱে গাৰ্লফ্ৰেণ্ডৰ লগত গ'লেও জোকায় মাইনা তোমাৰ লগত থকা ল'ৰাটো ঢপ
গতিকে ঢপ শব্দটো আটাইতকৈ আটাইতকৈ পপুলাৰ শব্দ আৰু মই ঢপ শব্দটোক যদি আপোনালোকে পজিটিভলি চাই ঢপ ইজ এন আৰ্ট আৰ্ট ঢপ ইজ এন আৰ্ট চিনিয়ৰৰ আগত আপুনি মিছা কথা কৈ ঢপ মাৰি যদি ওলাই যাব পাৰিছে সেইটো আৰ্ট নহয় কি হ'ল একদম এটো আৰ্ট নহয় কি হ'ল তুমি জি কৰা কৰা ধৰা পৰিব নালাগে ধৰা পৰিব নালাগে ধৰা পৰিলে কিন্তু এটোটো জানে এটো বেলেক কথা এটো বেলেক কথা কিন্তু মৰম এবিলাক আমাৰ মৰম মৰম চেনে এবিলাক ঠপ ইজ এন আৰ্ট ঠপ ইজ এন আৰ্ট ঠপ ইজ এন আৰ্ট আপোনালোকে এণ্ড আৰিফুল ইসলাম ইজ এ গ্ৰেট আৰ্টিষ্ট ইয়া ইফ ঠপ ইজ এন আৰ্ট দেন আই এম গ্ৰেট আৰ্টিষ্ট হি ইজ এ গ্ৰেট আৰ্টিষ্ট মহান শিল্পী এই মহান শিল্পী মহান শিল্পী থপ আচ্ছা গতিকে আৰু এই আটাৰ কাহিনীটো আটাৰ কাহিনীটো ক'ব দিছে আচলতে অক্ষয় কুমাৰ নহয় আমাৰ অক্ষয় ৰয় বুলি এজন আছে খুব সুন্দৰ ল'ৰাটো খুব ভাল অক্ষয় অক্ষয় খুব খুব শান্ত জুনিয়ৰ আৰু খুব শান্ত ফানি ফানি মানুহজন খুব ধুনীয়া আমাৰ সময়ত 2017 চনত 2017-18 সেই সময়ত মই পি জি এছৰ মেজৰ গেম ছেক্ৰেটেৰী আছিলোঁ তেতিয়া ভাৰ্চিটি উইক ভাৰ্চিটি উইকৰ সময়ত আচলতে ফুটবল খেলখন চলাব লাগে ফুটবল খেলখন যিদিনাখনৰ পৰা আৰম্ভ হ'ব তাৰ আগদিনাখন ৰাতি মই কেইজনমান বন্ধুৰ লগতে কেইজনমান জুনিয়ৰ লৈ গৈছিলোঁ লৈ গৈ পেলাই ফিল্ডত লাইন মাৰ্ক কৰিব দিছিলোঁ লাইন মাৰ্ক কৰিব ৰছী ৰছী মাৰি মই সহায় কৰি লাইন মাৰ্কিঙৰ কাম আছিল লাইন মাৰ্কিঙৰ কাম আছিল প্ৰথমতে দহ কেজি আটা আনিলোঁ ময়দা আনিছোঁ একচুৱেলি আটা নহয় 10 কেজি ময়দা আনিলোঁ অক্ষয় লিড লৈ আছিল অক্ষয় লিড লৈ পেলাই গোটেই লাইন মাৰ্কিং কৰি আছিল তাৰপিছত যেতিয়া আনিলোঁ আনি পেলাই 10 কেজি লাইন মাৰ্কত এডাল লাছ হৈছে মাত্ৰ তাত কৈছে দাদা আৰু লাগিব আৰু আনিলোঁ কিমান কিমান আছিল 10 কেজি 10 কিলো 10 কেজি 10 কিলো হেৰিত মাত্ৰ অলপমান কিবা হৈছে বেছি মানে আৰু লাগিব বুলি ক'লে বোলো ঠিক আছে আনিলোঁ 5 কেজি তাত আকৌ কৈছে আৰু লাগিব মই বোলো হ'ব নেকি আৰু এইবাৰ কিন্তু লাষ্ট আনিম দেই এইবাৰ এইবাৰ আৰু আকৌ আনিলোঁ 5 কেজি হ'ল 20 কেজি 20 কেজি ময়দাত সিহঁতে লাইন শেষ কৰিব নোৱাৰিলে আকৌ লাগিব বুলি কৈছে তাৰপিছত আকৌ আনি দিছোঁ 5 কেজি টোটেল 25 কেজি ময়দা তাৰপিছত মোৰ খং উঠি গ'ল মই বোলো অক্ষয় তই লাইন মাৰ্কিং কৰিছা নে ময়দা খাইছা তই খাইছানে লাইন মাৰ্কিং কৰিছা তাৰ এতিয়া বিৰাট খং তাৰ সি ক'ব পৰা নাই কৈছে ৰাইট তাৰপিছত পিছদিনাখন আকৌ চূণ আনি পেলাই মাৰিছোঁ এনেকুৱা এটা কাহিনী আছিল আচ্ছা আমাৰ লগত আৰু কোনোবা কোনোবা ৰোশন কুমাৰ যোনা মানে ইংলিছ লেংগুৱেজৰ ওপৰত লাগে যোনা নিশ্চয় আমি ইংলিছৰ ওপৰত কম ইংলিছ বৰদৈচিলা পাৰ্টিটো কেতিয়া হ'ব ডেভিডে সুধিছে হ'ব নিশ্চিত ডেভিড হ'ব হ'ব পাৰ্টি হৈ থাকিব টেনশ্যন নল'বা জামিউল ইছলামে কৈছে মজা আৰিফ ভাই তো স্বপ্নই কৈছে ধপ শ্ব' এটা খোলক নিশ্চয় আমি চেষ্টা কৰিম ধপ শ্ব' এটা আছে আপোনালোকে চাব পাৰে ঘেৰা লোকেল বুলি মোৰ ইউটিউব চেনেল এটা আছে তাতে আমাৰ শ্ব' আছে আপোনালোকে ছাবস্ক্ৰাইব কৰিব তাত এনেকুৱা ধৰণৰ ধপ ধপ ভিডিঅ'বিলাক পাই থাকিব ৰোশন কুমাৰ ভট্টৰায় কৈছে বহুত দিনৰ পিছত দেখিলোঁ ভাল লাগিল আৰিফ গান এটা গাই নাচি দিয়া আৰু গান গাই কাৰণে অকণ দিগদাৰ হ'ব আচলতে কি হৈছে আমি যিখন বিচনাৰ ওপৰত বহি আছোঁ খুব বেছি ষ্ট্ৰং নহয় অকণ প্লেটফৰ্মটো বেছি ষ্ট্ৰং নহয় নহয় আৰু আপোনালোকে আমাৰ চেহেৰাবিলাক দেখিছে বিশ্ববিদ্যালয়ত থকাৰ সময়ত আৰু এতিয়া কিমান বেছি বাঢ়িছে আপোনালোকে নিশ্চিতভাৱে গম পাইছে ইয়াৰ ওপৰত যদি আমি নৃত্য কৰিব লওঁ তেনেহ'লে বিচনাখনে আমাৰ নৃত্য কৰি দিব বিচনাখনে আমাৰ ওপৰত নৃত্য কৰি দিব তাৰপিছত গতিকে সেইটো বাৰু হ'ব আৰিফুল ইছলামে ক্ৰিকেটত আমাৰ ডিপাৰ্টমেণ্টৰ পৰা খেলি হৰুৱাই দিলে সেইটো কিন্তু ঠিক কথা কৈছা তুমি দেই আৰিফুল ইছলামে এইটো ভাল নকৰিলে সুকন্যা হয় আচলতে সেইবিলাক ক্ৰিকেটৰ কথাটো আচলতে সবৰে ভাল নাথাকে নিপুঞ্জয় আছে আমাৰ লগত নিপুঞ্জয় আছে নিপুঞ্জয় নিপু ৱেলকাম ধপুল ইছলাম তুমি জুই আচ্ছা জবা চাগে যা ভাৰ্গৱদাৰ চুলি ছবিনাতকৈ দীঘল হৈ গ'ল অঁ ছবিনাতকৈ দীঘল হ'ল সেইদিনা জুখিছিলোঁ দীঘল হৈছে জবা আৰিফদা লুঙি পিন্ধি ক্ৰিকেট কেনেকৈ খেলিব পাৰে জনাবচোন তেনেকুৱা কিবা এক্সপিৰিয়েঞ্চ আছে যে আৰিফ শ্বেয়াৰ কৰিব পাৰোঁ তোৰ সেই যে পোৱালিবিলাকে খেলি থকা যে এক্সপিৰিয়েঞ্চটো কৈছিলি যে লুঙি পিন্ধি যে পোৱালিবিলাকে খেলি থাকে যে নহয় আচলতে লুঙি পিন্ধি পেলাই খেলিব পাৰি যদি ICCয়ে যদি এলাউ কৰে লুঙি পিন্ধি খেলিলে দুটা এডভান্টেজ আছে প্ৰথমটো এডভান্টেজ হ'ল বেটছমেনৰ সি ভৰি দুখন মেলি ষ্টাম্পৰ আগত থিয় হৈ থাকিলে হ'ল বেটখন ঘূৰাই থাকিলে হ'ল বল মিছ হ'লে লাগিলে হ'ল LBW নহয় LBW নাথাকিলে হ'ল আৰু লুঙ্গিটো বল ফচিবই ষ্টাম্প আউট নহয় ফাৰ্ষ্ট কথা তেতিয়া লুঙ্গি বিফৰ উইকেট দিব লাগিব আৰু ছেকেণ্ড কথা শ্লিপৰ মানুহকেইটা লুঙ্গি চুঙ্গি মেলি পেলাই বহি থাকিলে হ'ল বল পাৰ হ'বই নোৱাৰে তাতে কনচেপ্টে নাই বল ৰ'বই লাগিব গতিকে লুঙ্গি পিন্ধিও ক্ৰিকেট খেলিব পাৰি সুবিধা আছে বহুত সুবিধা আছে কিন্তু যদি এলাউ কৰে আৰু ভাল কথা দেৱজিত চাব দিছে অলায়া অলায়া ভাৰ্গৱ যদি বেছি উলিয়াই দিবহে অলপ আচ্ছা চব খেলগে নাই বোলে কৈছে নাই বোল ৱেলকাম ডিগবোলে শৰ্মাই কৈছে নিমকি কেছটো অঁ নিমকি নিমকি এইটো মই ক'বই লাগিব নিমকিৰ কেছটো হ'ল কি
আমার এজন বন্ধু আছিল, আসিল নহয় আছে এতিয়াও, মরা নাই, খুব ভাল বন্ধু, খুব ভাল বন্ধু। আসলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ সেইজন সকলোৰে মৰমৰ মানুহ। কাৰণ আপোনালোকে যদি কোনোবা মানুহক ৰিকুৱেষ্ট পঠায় ফেচবুকত, মিউচুৱেল ফ্ৰেণ্ড পাব তেখেতক। গতিকে খুব মৰমৰ মানুহ সকলোৰে, সকলোৰে যিহেতু মিউচুৱেল ফ্ৰেণ্ড লিষ্টত থাকে, মিউচুৱেল হয়। গতিকে সি মই ৰুণজুন, চাগে ৰুণজুন মই হিমাক্ষী, ৰুণজুন মই হিমাক্ষী আৰু দিগবলৈ খোজকাঢ়ি আহি আছোঁ এই কা আন্দোলনৰ টাইমত। আমি তেতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ওলাইছোঁ, ৰুণজুন মই হিমাক্ষী আৰু দিগবলৈ খোজকাঢ়ি খোজকাঢ়ি আহি আছোঁ। দিগবলৈ ক'লে চাহ খাওঁ ব'ল, বলো ব'ল। আহিলোঁ মেঘালী, মেঘালীত আহিলোঁ, আহি পেলাই বহিলোঁ চাৰি, আমি চাৰিও বহিলোঁ। বহি পেলাই যেতিয়া বহিছোঁ, দিগবলৈ দিগবলৈ কৈছে চাহ চাৰিকাপ আন, হাফিজক ক'লে, হাফিজে আনিলে চাহ চাৰিকাপ। অনাৰ পিছত তেতিয়া তেতিয়া আৰু সি দিগবলৈ ক'লে নাস্তা আনিব দে, মচোন মোৰ তাত পইচা নাই। হিমাক্ষীও ক'লে, ৰুণজুনেও ক'লে মোৰ তাতো পইচা নাই, এনেকৈ ক'লে আৰু। তাত দিগবলৈ তাত আছিল 20 টকা নে কি, চাৰিকাপ চাহতটো 20 টকা হৈয়ে যায়, চাৰিকাপ চাহ আনিব দিলে। তাৰপিছত মোৰ তাত এনেই ক'লোঁ আৰু, ধেমালি কৰিছোঁ বাৰু। পিছত হাফিজক ক'লোঁ, হাফিজক, এ হাফিজ, এই সেই নিমকি এটা গুড়া কৰি পেলাই লৈ আহিবি, এখন গুড়া কৰি আনিবি। চাৰিজন মানুহ এখন নিমকি, সি হাফিজে হয়ো সঁচাকৈ আলমাৰিৰ পৰা উলিয়াইছে, প্লেটত গুড়া কৰিছে, গুড়া কৰি এক গুড়া নিম, মানে এখন নিমকি গুড়া কৰি পেলাই লৈ আহিছে, হাই থাকিব পাৰে। তাত দিগবলৈ, দিগবলৈ কৈছে চবতে লোৱা হয়, সি খুব ভাল মানুহ, এতিয়া বৰ্তমান কটনত ব্যস্ত, কটনতো পঢ়িছে তেওঁ। সেইটোৱে আছিল কাহিনী। এখন হাফিজক কোৱাৰ লগে লগে হাফিজে আনিছিল। আৰু কিবা কমেণ্ট আছে নেকি? পিংকুদা আছে আমাৰ লগত, পিংকুদা ধন্যবাদ। ডেভিড নাথ ফিল্ডখন দেখিলে মোৰ ভাত খোৱা থালখন মনত পৰে। আচ্ছা, ভাত খোৱা থালখনৰ নাকবেকা কাহিনীটো ক'বা নেকি? সেইবিলাক কম, লাহে লাহে কম চব। ধন্যবাদ কৰি ভাৰ্গৱাৰী ক, নিমকি কেছটো, নিমকি কেছটো ক'লোঁ, ভাৰ্গৱদা বিগ ফেন, অ' থেংক ইউ নিপুৰ, নিপুৰ থেংক ইউ। হিমামণি কলিতা অকল আপোনাৰ হোষ্টেলৰ ৰিপ্লাই দি আছে, নাই নাই হিমামণি আমি চবৰে দিছোঁ, আচলতে কি, সকলোবোৰ ক্ষেত্ৰতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ হোষ্টেলৰ কথা এটা আমাক ক'ব লাগিব। গুৱাহাটী বিশ্ববিদ্যালয়ৰ হোষ্টেল বুলি ক'লে এটা সুকীয়া আমেজ আছে, সকলোৰে, চবৰে নিজৰ নিজৰ হোষ্টেল, একেবাৰে আমাৰ যিমানকেইখন হোষ্টেল আছে সকলো গোটেইবোৰ হোষ্টেলৰ এটা সুকীয়া আমেজ আছে। আৰু সেই সুকীয়া আমেজটো লৈয়ে সকলোৱে নিজৰ নিজৰ আনন্দবিলাক উদযাপন কৰে, তেওঁলোকে চেলিব্ৰেট কৰে। আৰু বিশ্ববিদ্যালয়ৰ সময়ছোৱাত দুটা টাইমত গুৱাহাটী বিশ্ববিদ্যালয়ৰ হোষ্টেলবিলাকৰ মাজত ফাট মেলে। ফাট মেলে মানে সেইটো নহয় যে আজীৱন হেৰি কৰিব, আচলতে সেইটো আচলতে ভাল, সেই ফাট যিটো মেল খায়, সেই ফাটটোৱে আচলতে বহুত কথা শিকায়। গুৱাহাটী বিশ্ববিদ্যালয়ত ভাৰ্চিটি উইকৰ সময়ত বিভিন্ন ক্ষেত্ৰত, কালচাৰেল দিশতে হওক, খেলাৰ দিশতে হওক, চব দিশতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ হোষ্টেলবিলাকৰ মাজত মানে কোনটোৱে ওপৰত যাব পাৰে, কম্পিটিশ্যন হয়। আচলতে ফাট মেলা শব্দটো ইমান শোভা নাপায়, কম্পিটিশ্যন হয়, ইলেকশ্যনৰ টাইমতো কম্পিটিশ্যন হয়। কিন্তু গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিকোনো অসমৰ ডাঙৰ ডাঙৰ সমস্যাসমূহত বা গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিকোনো ধৰণৰ সমস্যাত হোষ্টেলবিলাকে একত্ৰিত হৈ যিটো একতা দেখুৱাই, আচলতে গোটেই অসমে সেই একতাৰ আচলতে আদৰ্শ ল'ব লাগে, সেই একতাৰ। গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ সকলোৰে, গোটেইকেইখন হোষ্টেলৰ নিজৰ নিজৰ আদৰ্শ আছে। তাৰপিছত গোটেইকেইখন হোষ্টেলে যেতিয়া যিকোনো প্ৰব্লেমত বা যিকোনো সমস্যাত যেতিয়া একগোট হয়, তেতিয়া আচলতে এটা ডাঙৰ শব্দ মানে ভইচ এটা আহে। আৰু অসমৰ মানুহে নিজেই সকলোৱে কয় যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো কথা ভাবে অসমৰ মানুহে, তাৰ পিছৰ দিনাখন সেই কথাটো ভাবে। গতিকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ বিবেক বা মানসিকতাক আমি সদায় আদৰ সাদৰ কৰিব লাগিব। মোৰ নিজৰ ফালৰ এক্সপেৰিয়েঞ্চৰ এটা কথা মানে, যে মানে এই কথাটো অকল হোষ্টেলাৰ্ছখিনি বুলি নহয়, মানে গোটেই যিখিনি মানুহ আমি থাকোঁ বিশ্ববিদ্যালয়ৰ মানে কেম্পাছৰ বাহিৰত হওক বা কেম্পাছৰ ভিতৰত, গোটেই ল'ৰা ছোৱালীখিনি আমি আচৰিত ধৰণে এনেকুৱাকৈ ইউনাইটেড, মানে যে মানে মোৰ লগৰ ছোৱালীবিলাকে আগতে কৈছিলে, যেতিয়া সিহঁতি প্ৰগ্ৰেম চাই ৰাতি কেতিয়াবা অকলে যায় বা সন্ধিয়া সময়ত ক'ৰবাত খোজকাঢ়ি গৈ আছে হাত মাৰি ল'লে বা কোনোবা, যেতিয়া আগে পিছে ল'ৰা 4-5টা গৈ আছে, নৰ্মেলি ছোৱালীবিলাকৰ কি হয়, যেতিয়া সেই ৰাস্তাকেইটা ইমান এটা বেছি হেৰি নহয়, সন্ধিয়া সময়ত অলপ আন্ধাৰ হৈ গ'লে অলপ ভয়ো লাগে বা এনেকুৱা ধৰণৰ, বা আমাৰ ইউনিভাৰ্চিটি কেম্পাছৰ ভিতৰৰ ৰাস্তাকেইটাও যথেষ্ট অলপ কি কয় মানে মানুহ কম থকা এনেকুৱা ধৰণৰ, গতিকে ৰাতি খোজকাঢ়ি থকা এইখিনি অকণমান ভয়ৰ কথা থাকে। কিন্তু আচৰিত ধৰণে ছোৱালীবিলাকে, আমাৰ লগৰবিলাকে কয় মানে, যে যেতিয়া আমি ইউনিভাৰ্চিটিৰ ল'ৰা ছোৱালীখিনি, এতিয়া ল'ৰা কেইটামান যদি ইউনিভাৰ্চিটিৰ আগত গৈ আছে, তো ছোৱালীখিনিয়ে এটা মানে অন্ততঃ এটা হাঁহ থাকে যে এইকেইটা আমাৰ ইউনিভাৰ্চিটিৰ ল'ৰা, গোটেই বাহিৰৰ ল'ৰা। আৰু আচৰিত কথা, আমি ইজনে সিজনক যদিও চিনি নাপাওঁ, আমি কেনেবাকৈ দেখি মানে গম পাওঁ যে আচ্ছা ই আমাৰ ইউনিভাৰ্চিটিয়ে হ'ব লাগে,
বা ই ইউনিভাৰ্চিটি নহয়। আৰু দেখিলে আমি এটা গম পাওঁ কেনেকৈ যে ইউনিভাৰ্চিটি হয় নে নহয়। আৰু যেতিয়া আমি ইউনিভাৰ্চিটিৰ ল'ৰা ছোৱালী কাষত থকা দেখোঁ, মানে ছোৱালীখিনিও মানে মোক কোৱা মতে মোৰ লগৰখিনিয়ে যে ইউনিভাৰ্চিটিৰ ল'ৰা কোনোবা আছে বুলি ক'লে মানে এটা সাৰ থাকে যে ইউনিভাৰ্চিটিৰ ল'ৰাকেইটা আছে। গতিকে আমাৰ একদম সঁচা অৰ্থত মানে যেন নিজৰ পৰিয়াল যদিও চিনি নাপাওঁ তথাপি কিবা এটা বেলেগ এটা বিশ্বাস মানে যে এই ইউনিভাৰ্চিটিৰ ল'ৰাখিনি আছে বা ছোৱালীখিনি বা ল'ৰা ছোৱালী আছে ইয়াতে, গতিকে মোৰ একো চিন্তা কৰিবলগীয়া নাই। গতিকে সেই আচৰিত ধৰণৰ এটা বিশ্বাস, সেইটো হোষ্টেল আৰু নন হোষ্টেলৰ বুলি কথা নহয়, বাহিৰৰখিনিৰ লগতো যিটো বিশ্বাস। আমিও আগতে গ'লে আমি চিনি নাপালেও কাৰোবাৰ ৰুমত যেতিয়া যাওঁ এদিনীয়া কোনোবা এজনক চিনি পাওঁ, কিন্তু বাকী লগৰ ইউনিভাৰ্চিটি বুলি ক'লে এতিয়াও ইভেন আমি ওলাই অহাৰ পিছতো যেতিয়া আমি ক'ৰবাত যাওঁ, এটা চাকৰি ক্ষেত্ৰতে হওক বা কামৰ ক্ষেত্ৰতে যিকোনো ধৰণৰ কোনোবা যিকোনো ক্ষেত্ৰতে আমি যেতিয়া যাওঁ, গৈ পেলাই তাত যেতিয়া কোনোবা এজন ছিনিয়ৰ মানুহ পাওঁ, তেওঁ সোধে বোলে ক'ত পঢ়িছিলে, বোলে গুৱাহাটী ইউনিভাৰ্চিটি, বোলে আচ্ছা গুৱাহাটী ইউনিভাৰ্চিটি পঢ়া নেকি, গতিকে কোন হোষ্টেলৰ, হোষ্টেলৰ হ'লে তেওঁ হোষ্টেলৰ কথা সোধে, বা গুৱাহাটী ইউনিভাৰ্চিটি বুলি কোৱাৰ লগত লগত বেলেগ এটা ফিলিংছ এটা আহি যায়, ককাইদেউ ভাতৃ এনেকুৱা ধৰণৰ ফিলিংছ এটা মানে বাইদেউ, গতিকে সেই যোনটো ফিলিংছটো মানে সেই যোনটো মৰমটো সেইটো সদায় থাকে আচৰিত ধৰণৰ, আৰু সেইটো গঢ়ি দিয়া নহয়, সেইটো নিজে নিজে গঢ়ি উঠে। গতিকে সেইটো এটা বিৰাট ভাল লগা কথা। আমাৰ কমেণ্ট বেদান্ত হাজৰিকাই কমেণ্ট কৰিছে, মনত পৰি গ'ল আমাৰ দিনবোৰ, নিশ্চিতভাৱে বেদান্ত, বেদান্তৰ নামটো লোৱাৰ লগে লগে আপোনালোকে নিশ্চিতভাৱে চিনি পাইছেই, বেদান্তৰ আগতো আহিছে লাইভ, আৰু বেদান্ত খুব ধুনীয়া কবিতা লিখে, লগতে খুব ধুনীয়া কবিতা আবৃত্তি কৰে। আৰু বেদান্তৰ ৰিচেণ্ট যিটো কবিতা ভাল পাওঁ তোমাক বুলি, খুব সুন্দৰ ভিউজ পাইছে আৰু খুব সুন্দৰ হৈছে কবিতাটো, তাৰ কাৰণে বেদান্তক অভিনন্দন জ্ঞাপন কৰিছোঁ। খুব সুন্দৰকৈ কাম কৰি যোৱা, আৰু আমাৰ বেটছৰ বা আমাৰ গোটেইখিনিৰ লগত যিটো এটা বণ্ডিং আছিল, সেই বণ্ডিংটো সদায় থাকিব, সদায় আছেই, আৰু এনেকুৱা ধৰণৰ গঠনমূলক কামবিলাকত আমি ইটোই সিটোৰ লগত সদায় থাকিম। গতিকে ভাল লাগিছে, বহুত কমেণ্ট আহিছে, আমি কমেণ্টবিলাক ভাগৱত পঢ়িবলৈ আগৰ পৰা পঢ়া, কমেণ্ট যাতে ৰৈ নাযায়, কমেণ্ট যাতে ৰৈ নাযায় সেইটোৱেই মেইন কথা। তাকে তাকে টিনাই কৈছে ভাই হেপি কৰোণা, হেপি কৰোণা। আচ্ছা দীপানী, এতিয়া তীব্ৰ প্ৰতিবাদ কৰিম নহ'লে লকডাউনৰ মাজতো, এইটো মই একচুৱেলি বুজি পোৱা নাই, মই আগৰ কমেণ্টখিনি একচুৱেলি মই ৱাটছ পাৰ্টিত পঢ়ি আছিলোঁ, গতিকে আগৰ কমেণ্টখিনি মোৰ পঢ়া নহ'ল, গতিকে কিহৰ কাৰণে প্ৰতিবাদ হ'ব মই এইটো ধৰিব পৰা নাই, গতিকে প্লিজ তুমি কৈ দিয়া আকৌ এবাৰ, আমি ভাল পাম। আৰু আচ্ছা মৰমৰ পিতাইকেইটা বেদান্ত জোকাইছোঁ, মোৰ ফেভাৰেট আৰ চি চি ৱান হিমামণি, আচ্ছা জানি ভাল লাগিল, জানি ভাল লাগিল, আৰ চি চি ৱান সেইখন আমাৰ ঘৰ আৰু ঘৰখনক মৰম দিয়া বুলি জানি ভাল লাগিছে, আমি যদি মৰম দিব পাৰিছোঁ তেতিয়াহ'লে তোমাৰ মৰম পাই আমাৰ ভাল লাগিছে, ধন্যবাদ। নিশ্চয় ঘৰেই সেইখন সকলোৰে কাৰণে আচলতে দৰ্জা সদায় খোলা থাকে, তেনেকুৱা কোনো ধৰা বন্ধা কথা নাই। ভাগৱতৰ চলি বুলবুলদা আছে, বুলবুলদা নমস্কাৰ, বুলবুলদা দেখা পাই ভাল লাগিছে, বুলবুলদা আপুনি যে আছে আশীৰ্বাদ। আগতো চুলিকেইটা লগা আছিল ৰুম, ৰুমত সজে থলো হয়, আচ্ছা আছে আছে চুলি আছে, চুলি আছে, চুলি এক্সট্ৰাকে আছে, মোৰখিনি আপোনাক মোৰখিনি দিব নালাগে, আছে এক্সট্ৰাকে আছে উলুলা চুলি, টুপটুপ বৰষুণ গানটো লাগে ককাইদেউ অক্ষয়, আচ্ছা টুপটুপ বৰষুণ আমি যাম, আমি গাম গাম গাম। অভিজিত ৰুমমেট আছা ন, বঢ়িয়া ৰুমমেট, ভাল লাগিছে, বেছি লাইভ নকৰে, তোৰ বাইকৰ ফাইনেন্সৰ মানুহে বিচাৰি ফুৰিছে, লোকেশ্যনটো ওলাই যাব তিনিমাহ আছে, লাষ্টত আকৌ প্ৰেম নকৰিবাটো ভাৰ্গৱদাই বিট দিব, প্ৰেম নকৰিবা আমি যাম, প্ৰেম নকৰিবা একচুৱেলি আমি গামেই এতিয়া ন, আমি এবাৰ গাব লাগিব, প্ৰেম নকৰিবা জোনাকে ৰাতি গাম, আমি এবাৰ প্ৰেম নকৰিবা গানটো লাগে, নিশ্চয় নীলাক্ষী, নীলাক্ষী গাম শুনা, ইণ্টাৰ্ণশ্বিপ, ইণ্টাৰ্ণশ্বিপৰ কাহিনী আছে আছে, সেইবিলাক পিছলে, আচলতে সময় বহুত কম, কাহিনী বহুত আছে, ইণ্টাৰ্ণশ্বিপৰ কাহিনী, আমাৰ ইণ্টাৰ্ণশ্বিপৰ সেইবিলাক কথা কৰি থাকে, আমি কম, আমি ইণ্টাৰ্ণশ্বিপৰ কাহিনী ওলাম। আচ্ছা বেদান্ত ভাৰ্গৱ এনেই কেনেকুৱা সিফালে, ইফালে ইফালে কেনেকুৱা নহয় আচলতে, ইফালে একো নাই, ইয়াত কৰোণা চৰোণা একো নাই, গুৱাহাটীত কৰোণা সোমোৱাৰ সাহস নাই, গতিকে গুৱাহাটীত মানুহ ধুনীয়াকৈ ঘূৰি আছে, সকলো খোলা আছে, খোলা আছে, যি ইচ্ছা একো ছ'চিয়েল ডিষ্টেন্স বা সেইবিলাকৰ কথা নাই, কোনো কথা নাই, আচলতে বৰ্তমান সময়ত গুৱাহাটীত মানুহ, গুৱাহাটী বুলি মানে গুৱাহাটী বুলিয়েই নকওঁ, যিমানবোৰ চহৰ আছে আমাৰ আচলতে খুব দেখি বেয়া বেয়া লাগে, কৰোণাৰ প্ৰতি যেন ভয়টো নাইকিয়া হৈ গ'ল সেনেকুৱা ধৰণৰ কথা হৈছে, কিন্তু সেনেকুৱা হ'লে নহ'ব, যিটো হাৰত বাঢ়ি আছে সেইটো আমি যদি নিজে সজাগ নহওঁ কোনে কণ্ট্ৰল কৰিব, চৰকাৰে যিমান দূৰ কাম কৰিবলৈ কৰি আছে, গ'লে সুধিছে মেছত দৈ কোনে দিছিল, আচ্ছা আৰিফুল ইছলামৰ নাম আছে মেছত দৈ খোৱা প্ৰথম মানুহ,
গতিকে আৰু লগতে নাই বহুতে কৈ আছে যে কমেণ্ট পঢ়া নাই একচুৱেলি এইটো মানে প্ৰথমবাৰ আহিছোঁ লাইভ ইউ প্ৰথমবাৰ লাইভ আহিছে ক'ব গ'লে মই প্ৰথমবাৰ লাইভ আহিছোঁ এনেকৈ গতিকে অকণমান আমাৰ মানে সেইটো অকণ লেক আছে আমি পঢ়িব চেষ্টা কৰি আছোঁ সকলোৰে কমেণ্ট আমি নিশ্চিতভাৱে পঢ়িম কমেণ্ট এটা ৰৈ যায় মিছা কথা কমেণ্ট ৰৈ নাযাবলৈ ভাৰ্গৱ দা ইয়ে লকডাউনৰ কাৰণে চুলি কাটিব পৰা নাই নে এইটো নিউ হেয়াৰ ষ্টাইল বাৰু আৰিফুল দাৰ দাড়ি অ'কে আছে শিল্পী গাই কৈছে আমাৰ আৰিফুল তোমাক এটা দিছে ভাল এটা কমপ্লিমেণ্ট দিছে ধন্যবাদ দাড়িখিনি ভাল লাগিছে দাড়ি ভাল লাগিবই বাকী ভাল লাগিব আচ্ছা আৰু চুলি নাই চুলিখিনি আচলতে কটা নাই তেনেকৈ বাঢ়ি গৈ আছে গৰম বহুত পাই আছোঁ কিন্তু চেলুন যাবলৈ ভয় লাগি আছে সঁচা কথা ক'বলৈ গ'লে গোটেই প্ৰব্লেম এইটো হৈ আছে প্ৰতিবাদ হ'বা লাগেই আচ্ছা বুলবুলদা জোনাকংকনক কৈছে প্ৰতিবাদ হ'ব লাগে প্ৰতিবাদ নকৰিব কাৰো ভালে আছোঁ দে ভাই দিব্য বঢ়িয়া আচ্ছা ঠিক আছে আমি এটা গান এটা গাওঁ প্ৰেম নকৰিবা তুমি গাম দুইটাই একলগত গাম নেকি নে ৰিদম ধৰিম মই ৰিদম ধৰিম নে তুমি গাবা ৰিদম ধৰিম মই প্ৰেম নকৰিবা নকৰিবা মোৰ বন্ধু মার্কেট দুৰ্গন নেবেচি বাহিয়া বন্ধু গধূলি আহ্বান প্ৰেমৰ দৰদাম গধূলি পইচাত মৰম নিবিকে বন্ধু প্ৰেম নকৰিবা নকৰিবা মোৰ বন্ধু মার্কেট ৰুদন নেবেচি বাহিয়া বন্ধু আছে মোৰ সময়তে দেখি ভাল লাগি গ'ল নহয় আর একেবারে বেসুরা লাগিছে মই গম পাইছো হোস্টেলে ইমান ধুনিয়া গীত এটা হোস্টেলে ইমান ধুনিয়া গান এটা বহুত বেছি বেয়া শুনিছে মোৰ কণ্ঠত আচলতে আমি যেতিয়া একেলগে গাওঁ তেতিয়া ভাল ভাল সিঙ্গাৰবিলাক যেতিয়া কাষত থাকে লিপচিং কৰিব ভাল হয় আচলতে লিপচিং কৰিব তেওঁলোকৰ শব্দটো ভাল তেওঁলোকৰ মাত ভাল সেইকাৰণে যিয়ে নহওক আপোনালোকে ৰিকুৱেষ্ট কৰাৰ কাৰণে বা আহ্বান কৰাৰ কাৰণে আমি প্ৰেম নকৰিবাটো অকণমান গাব চেষ্টা কৰিছোঁ আৰু কমেণ্ট আচ্ছা আচ্ছা
কৃতি প্ৰসাদে কৈছে ছ'চিয়েল ডিষ্টেন্সিং ক'ত? ছ'চিয়েল ডিষ্টেন্সিং বুলি ক'বলৈ গ'লে আচলতে আমি যিহেতু পৰিয়ালৰ মানুহ ভাৰ্গৱ আৰু মই একেলগে আছোঁ, এক লকডাউন যেতিয়াৰ পৰা খুলিছে গুৱাহাটীত আমি একেলগে আছোঁ, এটা ৰুমতে আছোঁ একেলগে আৰু একেটা অফিচতে আমি কাম কৰোঁ, গতিকে ছ'চিয়েল ডিষ্টেন্সিং আমাৰ মানে ৰুমত থাকিলে যিহেতু পৰিয়ালৰ মানুহৰ মাজত একেলগতে থাকোঁ একেলগে থাকোঁ সেইকাৰণে আমাৰ ছ'চিয়েল ডিষ্টেন্সিংটোৰ কথাটো, আৰু যিহেতু স্ক্ৰীণখন সৰু মোবাইলত লাইভ আহিছেতো কিবা ডাঙৰ থাকিলে বেলেগ কথা আছিল, কিন্তু সেইকাৰণে আমি ভবা নাই যে ছ'চিয়েল ডিষ্টেন্সিংটো বা একেটা পৰিয়ালৰ মানুহে ছ'চিয়েল ডিষ্টেন্সিং আমাৰ দুইটাই একেলগত গাব দিছে, বহুতে নীলাক্ষীয়ে কৈছে, নিৰুপম দাই কৈছে এইটো বেয়াকৈ নাগাবি ফালিম বুলি, প্ৰয়াস দাই কৈছে লগ পাম, প্ৰয়াস দা নিশ্চয় আমি এইটো গান বেয়াকৈ নাগাওঁ, আমি আকৌ এবাৰ গাম, একচুৱেলি দুইটাই একেলগত পিছত গাম, আমি ৰিদমটো আমি নধৰোঁ, তেতিয়া নধৰোঁ, আৰিফৰ লগত মিলি যায় গানটো। আচ্ছা, খুচুৰা পইচাত মৰম নিবিকে বন্ধু, খুচুৰা পইচাত মৰম নিবিকে, জ্যোতিদাই ঠিকে কৈ গৈছে। আচ্ছা, আমি গানটোৰ ক্ষেত্ৰত কৈ দিওঁ যে এই গানটো হ'ল আমাৰ হোষ্টেলৰ গান, চবেই জানেই একচুৱেলি, আৰ চি চি ওৱানত আমাৰ সৃষ্টি হোৱা গান, এসময়ত প্ৰায় 2002-03 এনেকুৱা সময়ত বনা গান, 2004-05-06 এইখিনি সময়ৰ ভিতৰত বনা গান, গীতটি এনেধৰণে বনোৱা হৈছিলে, তাৰপিছত লাহে লাহে মুখত গাবলৈ ভাল লাগে, গীতটো তেনেকৈ ভাল হ'ল। আমি ইয়াৰ লগত একচুৱেলি আমি নামকেইজন ককাইদেউহঁতৰ নামকেইটা আমি উল্লেখ কৰিব লাগিব। প্ৰথম কথা হ'ল গান গীতটো লিখিছে বিজয় শংকৰ শইকীয়া দা, আমাৰ মোৰ ৰুমমেট, আচলতে মোৰ আশীষ ওৱানৰ 11 নম্বৰ মোৰ ৰুমমেট। তাৰপিছত ইফালে আমাৰ মোৰ অন্য এজন ৰুমমেট জ্যোতিপ্ৰসাদ গৌৰদা সুৰ কৰিছে, জ্যোতিপ্ৰসাদ গৌৰদাই সুৰ কৰা গীত এইটো আৰু বিজয় শংকৰ শইকীয়া দাই লিখা গীত, গতিকে মই ক'ৰবাত গৌৰৱান্বিত হওঁ এই গানটো ভাল লগাৰ লগে লগে, কাৰণ দুইজন মোৰ ৰুমমেট আৰু এই গীতটি একচুৱেলি যেতিয়া লিখা হৈছিলে, এই গীতটিৰ লগত এটা কথা আছে, এইখিনিতে আমি হোষ্টেলবিলাকৰ যোনটো মানুহে ভাবে যে কম্পিটিশ্যন আমাৰ যিটো থাকে বা ইলেকশ্যন হওক ভাৰ্চিটি হওক, তাৰ মাজতে এটা কথা কওঁ, কিন্তু এই গীতটোৰ লগত এটা ডাঙৰ কথা আছে, এই গীতটো সকলোৱে ভাল পায় আৰু এই গীতটো আপোনালোকে সকলোৱে ভাল পায় নিশ্চয় শুনিছে, সকলোৱে গাব গায়, সকলোৱে নিজৰ অন্তৰ খুলি গায়, এইটো ক'ব লগা নহয় গোৱা বা কিবা, এইটো একচুৱেলি এতিয়া হোষ্টেলৰ গান বুলি নহয়, এইটো ইউনিভাৰ্চিটিৰ গান, সকলোৱে গায়, ইভেন ডিব্ৰুগড় ইউনিভাৰ্চিটি, কটন ইউনিভাৰ্চিটি এইবিলাকতো আমাৰ গানটো গীতটো বিৰাট ভাল পায়, সকলোৱে জানে গীতটোৰ কথা গায়, গতিকে এই গীতটোৰ এটা কথা কওঁ, হোষ্টেলৰ আমাৰ যোনটো মিল ইউনিটি, তো এই গানটোৰ এই গানটো সকলোৱে জানে যে আৰ্চিছ ওৱানত বনায়, কিন্তু আচল কথাটো হ'ল এইটোৱে যে বিজয় শংকৰ শইকীয়া দাই মোক নিজে কোৱা কথা, মোৰ বৰ্তমানো ৰুমমেট তেওঁ, এই গানটোৰ প্ৰথমৰ ভাগখিনি আৰ্চিছ ওৱানৰ 11 নম্বৰত বনিছে আৰু পিছৰ ভাগখিনি আৰ্চিছ টুৰ 11 নম্বৰ ৰুমত বনিছে, সুনীতাৰ ৰুম আছিলে সেইটো 11 নম্বৰ ৰুম, আৰ্চিছ টুৰ 11 নম্বৰ ৰুম, 11 নম্বৰ ৰুম তাত আধাত বনিছে, আমাৰ 11 নম্বৰ ৰুমত গোট প্ৰথমৰখিনি বনিছে, গতিকে এই দুইখন হোষ্টেলত মিলি পেলাই বিজয়দাই লিখা, দুইখন হোষ্টেলতেই বহি বহি লিখা, গতিকে এনেকুৱা এটা মিল মানে আমাৰ মাজত, সেই তেনেকুৱা ধৰণৰ এই বস্তুটো নাই, আমাৰ আ যা আমাৰ মিল, আমাৰ সময়ৰ এতিয়া কথা আছে, ৰিদীপ আমাৰ লগত অহাৰ কথা আছিলে, ৰিদীপ ৰঞ্জন ৰিদীপৰ কথা কওঁতে আচলতে আমাৰ এতিয়াতো আড্ডাৰ কথা মনত পৰিছে, সেইটোৱে মই সেইটোৱে মনত পৰিছে, আমি আচলতে যেতিয়া আমি প্ৰথম প্ৰথম জুনিয়ৰ আমাৰ যেতিয়া ছিনিয়ৰিটি পাইছিলোঁ, ছিনিয়ৰিটি পোৱাৰ পিছতে ৰঞ্জন, মই, ৰবীন, ৰিদীপ, ভাৰ্গৱ, আমি একেলগে ৰিদীপৰ ৰুমত খুব আড্ডা হৈছিল, এক ছেকেণ্ডৰ কাৰণে এটা কথা ক'লোঁ, নিতুদাৰ পৰা কমেণ্ট আহিছে যে ধুনীয়া গাইছ, প্ৰেম নকৰিবা নিতুদা, এইটো ভাল গাইছে চাগে, নিতুদা আপুনি জানে কণ্ঠ কেনেকুৱা, আৰু ক্ষমা কৰিব আমাক, ক্ষমা কৰিব, আৰু আৰু আচলতে মই বিতৰ লগত কোনদিন গোৱা নাই গান, আৰু ইনষ্টেণ্ট ই গাব দিলে, ভিতৰৰ লগত মই কেনেকৈ মিলাম, ক'ত ধৰিব লাগে, ক'ত হেৰি কৰে, সেইকাৰণে মই ৰৈ ৰৈ দিব লগা হৈছে, গতিকে একেবাৰে ক্ষমা কৰিব, কাণত ধৰিছোঁ আৰু, স্বপ্ন থেংক ইউ বিটটো ভাল লগাৰ বাবে বুলি কোৱাৰ বাবে, দিব্য গানটো ইউনিভাৰ্চিটিত পঢ়া বহুতৰ লগতে মিলি যায়, দিব্যই কৈছে, গতিকে সঁচাকৈ মিলে, তেনেকৈ লিখাই হৈছিলে গানটো, একচুৱেলি বিজয়দাই মই সুধিছিলোঁ গানটো কেনেকৈ লিখা, তো বিজয়দাই সেই তেনেকেই গোটেই মেমৰিবিলাক জুকিয়াই জুকিয়াই লিখিছিল, তেনেধৰণে দিল্লীত যোৱা মনত আছেনে নাই, অ' প্ৰিয়লতা একদমেই মনত নাই, আমি চব পাহৰি গ'লোঁ, দিল্লীত যোৱা একদম মনত নাই, প্ৰিয়লতাই সুধিছে দিল্লীত যোৱা মনত আছে নাই, দিল্লীত যোৱা মনত আছে, মনত আছে আচলতে, দিল্লীত যোৱা মনত আছে, ৰবীনৰ কথা খুব ভালকৈ মনত পৰে মোৰ, ডেভিডে ডেভিডে কৈছে নিতুদাই বেয়া পাব এইটো শুনিলে, আচ্ছা ডেভিড তই গানৰ কথা নকবি নেকি, তাকেতো তুমি হেন গায়ক এগৰাকী এনেধৰণৰ কথা ক'লে ভাল নুশুনে আৰু, নীলাক্ষী থেংক ইউ, নীলাক্ষী আমি চেষ্টা কৰিছোঁ, বৰ ভাল হোৱা নাই গম পাইছোঁ, দিবলৈ নিতুদাই আহিছে গম পাইছোঁ, নিতুদাই আহিছে বিৰাট গানটো সময়তে আহিছে, নিতুদাই বেয়া কথা হৈছে, আচলতে নিতুদা আমাৰ হোষ্টেলৰ গুৰু, আমাৰ গানৰ ভাৰ্চিটি উইকে হওক বা যিকোনো উৎসৱত, যিকোনো যিকোনো উৎসৱ পাৰ্বণত নিতুদাই গানৰ হেৰি গোটেইখিনি কৰে, আৰু গোটেই ভাৰ্চিটি উইকৰ যিমানবোৰ গানৰ কম্পিটিশ্যন আছে গোটেইবোৰক নিতুদাই একেলগে বহাই গান শিকায়, নিতুদাই আচলতে বহুত কষ্ট কৰে ভাৰ্চিটি উইকত, আমাৰ কণ্টেষ্টেণ্টবিলাকে যিমান কষ্ট কৰে ভাৰ্চিটি উইকত, আমাৰ হোষ্টেলৰ আৱাসীবিলাকে যিমান কষ্ট কৰে, নিতুদাই তাতকৈ ডাবল কষ্ট কৰে বুলি আমি সকলোৱে জানো, আৰু গতিকে নিতুদাৰ আগত
গানটো গাব দিছে আৰু লাইভত ইমানখিনি মানুহৰ আগত গাইছো আৰু বিটত ভাল সময় আহি পাইছে আৰু ভাল সময় আহি পাইছে আৰু এই বিটত গাব দিছে মই বিটত একেবাৰে আসলে নোৱাৰো জানে আপুনি মই কিমান গাওঁ আৰু এতিয়া কথাটো হল হেৰি ডেভিডে কৈছে এবাৰ ক্ৰিকেটৰ জিকি কান্দি দিছিলে ওয়াৰিফ দে আৰু কৌশিকদাৰ বিষয়ে অলপ কব দিছে ক্ৰিকেটৰ কাইন্ড আৰু আৰু অকণমান আগতে মই ৰোশনৰ এটা কমেন্ট পাইছিলো ৰোশনে দিলে যে সিগনেচাৰ স্মাইলটো মাঝে মাঝে দি থাকিবি বুলি কৈছে এইটো আসলে সিগনেচাৰ স্মাইল বুঝছেন নাই আৰু সিগনেচাৰ স্মাইল মানে মানুহক এটা হাই থাকিব লাগে ইমানখিনি ভাল লাগিল বুলি কৈছে ইমানখিনি ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিছো থকাৰ বাবে ভাল লাগিছে গতিকে আৰু গান আছে গান আছে আমি গান গাম ঢেৰ গাম বুলবুলা মোৰ মনত আছে মই ইয়াত নকওঁ কাহিনীটো এই নন্দন হ'লে হ'ব নেকি আচ্ছা ঠিক আছে তুমি তেনেহ'লে গৈ আহা মই আছোঁ অকণমান সময় মই তেতিয়ালৈকে ঠিক আছে আচ্ছা আৰিফুলে অকণমান সময় বিৰতি লৈছে তো আৰিফুলে অকণমান সময় বিৰতি লৈছে এটা এটা জ্যোতিদাৰ আমাৰ এটা গান আছে গানটো মই মই গান ইমান নাগাওঁ তথাপিও গানটো এবাৰ গুণগুণাব চেষ্টা কৰিছোঁ ভাল লাগে আচলতে গানটো শাৰী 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 কৃষ্ণ চূড়াৰু মই গানটো পাহৰিছোঁ অকণমান তোমাৰ চকুৱে জানো মিছা জুমি জুমি চালে যদি ভাল পোৱা হয় তোমাৰ চকুৱে জানো মিছা কথা কয় মই জানো তুমিও জানা মই জানো তুমিও জানা কলিজাৰ ৰঙা ৰং কৃষ্ণচূড়া গানটোৰ একচুৱেলি লিৰিক্সখিনি সম্পূৰ্ণকৈ মনত নাই তাৰ বাবে নিতুদা ক্ষমা খুজিছোঁ বিজয়দা আছে আমাৰ লগত বিজয়দা ক্ষমা খুজিছোঁ গীতটোৰ কথাখিনি মনত নাই বুলি গতিকে বাকী তথাপি মোৰ গানটো ভাল লাগে আচলতে মই গানৰ লিৰিক্সবিলাক মোৰ একদম পাহৰি থাকোঁ মই সুৰবিলাক মনত থাকে মই লিৰিক্স খুব পাহৰোঁ গতিকে কিন্তু লিৰিক্সখিনি বিৰাট ধুনীয়া আচলতে জ্যোতিদাহঁতৰ সময়ত জ্যোতিদাহঁতৰ সময়ত বহুত গান লিখিছিল তেওঁলোকে বহুত গানৰ ধুনীয়া সুৰ কৰিছিল আমাৰ গোটেই কোৰাছকেইটা জ্যোতিদাহঁতৰ জ্যোতিদাই সুৰ কৰা এনেকৈ দীপাংকৰদাই লিখা নিতুদাই লিখা বিজয়দায় বিজয়দায় সহায় কৰা দিগন্তদায় লিখা এনেধৰণে গানবিলাক লিখিছিল সুৰ কৰিছিল ভাল আছিলে বিৰাট ধুনীয়া লাগিছিল আৰু আচ্ছা এটা ডাইলগ এটাৰ কথা কৈছিলে প্ৰয়াসদাই মই বাৰু এটা এফাকি এনেই ডাইলগ এফাকি মই মাতিব চাই মই ডাইলগ মাতাত মানে মই চলোৱাই খুব কম কৰোঁ গতিকে ডাইলগ মাতাত মই বৰ বেয়া গতিকে তথাপিও মই এটা চেষ্টা কৰোঁ ডাইলগ এটা আছিলে মই অকণমান বিচাৰিব লাগিব মই ডাইলগটো বিচাৰি লৈছোঁ আহি আছোঁ সোনকালে পাম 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 আচ্ছা হয় আচ্ছা এইখন নাটক আছিলে জীৱনৰ বৃত্ত বৃত্তৰ জীৱন বুলি পেলাই এই নাটকখন মোৰ বিৰাট ভাল নাটক ওৱান অফ দি মাই ফেভাৰেট নাটক মই কৰিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু তেতিয়া নাটকখন মই বুজি পোৱাই হোৱা নাছিলোঁ আচলতে মোৰ মতে বুজি পোৱা হোৱা নাছিলোঁ নাটকখন এখন বৰ এবছাৰ্ড হয় অলপ গতিকে চিম্বলিক এনেকুৱা ধৰণৰ গতিকে সেই সেইটো কাৰণে অকণমান তথাপিও মোৰ বিৰাট ভাল লাগে যিহেতু মই ডাইলগ এফাকে মাতিব চেষ্টা কৰিছোঁ মই নাটকখন তাৰ আগতে কৈ লওঁ নাটকখন জীৱনৰ ভিতৰত নাটকখন নৱজ্যোতি বৰা ডাঙৰীয়াৰ নৱদাৰ নৱদাৰ নাটক এখন বিৰাট ভাল লগা নাটক এখন অন্যতম ভাল লগা নাটক মোৰ গতিকে তাৰে মই ডাইলগটো মাতিব চেষ্টা কৰিম মই আকণ্ঠ পান কৰিব খোজোঁ এই সুৰৰ মদিৰা চঞ্চল হ'ব খোজোঁ উন্মত্ত হ'ব খোজোঁ হে মোৰ জীৱনদায়িনী নীলনয়নী মই নীলকণ্ঠ হ'ব খোজোঁ সমুদ্ৰ আজি উত্তাল চঞ্চল বুকুত আশাৰ পাঞ্চুৱে মোৰ জীৱন বৃত্ত পাৰ হৈ উঠি যাব খোজে সোণোৱালী দেশলৈ সমুদ্ৰ নাছিল নীলা সমুদ্ৰৰ উদাক্ষ বক্ষত পোহৰ বৰ্ণালীয়ে কৰিলে শৃংগাৰ মাৰিলে কামনাৰ বান সেইটো আজি সমুদ্ৰ উত্তাল উন্মত্ত হাতৰ তলুৱাত নুজুখিবা সময় হাতৰ তলুৱাত নুজুখিবা সময় বৰ্ণালী হাতৰ তলুৱাত নুজুখিবা সময় আঙুলিৰ ফাকেৰে সৰি পৰে দিন মাহ বছৰ
অনন্ত নরকর কেঁকুরি ঘুরি ঘুরি এখন বেহেলা রই রই বাজে থমকি রয় সময়। এইটো আছিলে ডাইলগটো, তো এইটো প্ৰথমৰ ডাইলগ। আচলতে ইয়াত মোৰ লগত পাৰ্টনাৰ এগৰাকী থাকে, গতিকে তেওঁ ডাইলগখিনি থাকিলে আৰু মাতিবলৈ ভাল। তথাপিও মই এনেই ডাইলগটো কোৱাৰ কাৰণে ডাইলগ মতাত মোৰ বৰ বেয়া, তথাপিও মই মাতি দিছোঁ। এনেকুৱা আছিলে এখন জীৱনৰ বৃত্ত, বৃত্তৰ জীৱন। তাৰপিছতে আৰু এতিয়া আমাৰ নন্দনদা আহাৰ কথা আছিলে। আচলতে আজি নন্দন প্ৰতিম শৰ্মা বৰদলৈ ডাঙৰীয়া আমাৰ লগত আহাৰ কথা আছিলে, গতিকে তেওঁ চাগে আহি পাব হৈছে, গতিকে মই তেখেতক এটা খবৰ কৰিছোঁ। আচ্ছা নন্দনদা আহি পাইছে নেকি? আদিপ আহিছে ন? এই নন্দনদা আহিছে আমাৰ মাজত। ভাল ন আপোনালোকৰ? ভাল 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 নন্দনদা, ভাল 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 ন? আচ্ছা নন্দনদা আহিব নোৱাৰিব নেকি আজি? তুমি এনেকে চকু চাই কথা নক'বা মোক। আচ্ছা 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 আচ্ছা, এয়া নন্দনদাৰ, আচলতে নন্দনদাৰ পাৰ্চনেল এছিষ্টেণ্টক পঠাইছে। নন্দনদা আহি পাওঁতে এতিয়া অকণ সময় লাগিব। মই পাৰ্চনেল এছিষ্টেণ্ট হ'লে কি হ'ল, মইতো গাব পাৰোঁ, মই নন্দনদাৰ মই ভইচ ক'ব পাৰোঁ। আচ্ছা নন্দনদাৰ, নন্দনদাৰ সলনি আপোনাক পঠাইছে মানে, এতিয়া নন্দনদাৰ সলনি আপুনি কৰিব? ইয়া আচ্ছা, এনেকেতো কথাবিলাক নহয় ন। আচলতে নন্দনদাৰ কাম লাগিছিল, মানুহে বিচাৰিছিলে, গতিকে তথাপিও বাৰু তুমি কি ক'ব বিচাৰিছা কোৱা, তুমি কোৱা আৰু। নন্দনাৰ বিষয়ে আৰু কি ক'ম, নন্দনা নিউজ পঢ়ে আপোনালোকে জানেই, কি ক'ম আৰু। গতিকে তুমি যদি নন্দনাৰ সঁচাকৈ পাৰ্চনেল এছিষ্টেণ্ট হয়, তেতিয়া নন্দনাই কেনেকৈ নিউজ পঢ়ে আমাক এবাৰ মাতি শুনোৱা? ঠিক আছে, মই নন্দনাক মাতি দিছোঁ, নন্দনদাও নিজে নিউজ পঢ়ে আচলতে এনেকুৱা ধৰণৰ নিউজ। নন্দনদা আছে, নন্দনাই এটা সংগীতৰ টক শ্ব' এটা কৰিছে, তাত চুলিবিলাক বহুত ডিষ্টাৰ্ব হাইলাইট কৰিছোঁ যে নতুনকৈ, সেইকাৰণে অকণ ডিষ্টাৰ্ব কৰিছে আৰু। নন্দনদাই খুব ধুনীয়া নিউজ কৰে আৰু লগতে তৰুণ গগক মাতিছে। আচ্ছা আচ্ছা আচ্ছা, গানৰ সংবাদ। নমস্কাৰ, ষ্টুডিঅ'ত মই নন্দন প্ৰতিম শৰ্মা পদলৈ আৰু আমাৰ লগত আজি উপস্থিত আছে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। নমস্কাৰ সমূহ ৰাইজক, মোৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এন অলজ আপোনালোকে কুশলে আছে, সামাজিক দূৰত্ব বজাই ৰাখিছে, এন অলজ আপোনালোকে ভালে থাকক, খাই বৈ সুস্থ পুস্থ হৈ থাকক। বুজিছেন নাই মই এতিয়া কিমান বয়স হৈছে, তথাপিও সুস্থ পুস্থ, বুজিছে নাই, কৰোণা বুজিছে নাই, এইবিলাক মোৰ তিনিবাৰমান হ'ল, মই কোৱাই নাই, বুজিছে নাই, মোৰ হৈ পেলাই ভাল হৈ গৈছে, একো চিমটমছে দেখা নিদিলে, গতিকে নিদিলে আপোনাক নোৱাৰে, আপুনি ষ্ট্ৰংটো ষ্ট্ৰং, গতিকে নন্দনে মোক। আমাৰ লগত উপস্থিত আছে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু মই আজিৰ এই সংগীতৰ অনুষ্ঠানত তৰুণ গগৈক এটি গান ক'বলৈ অনুৰোধ জনাইছোঁ। আচ্ছা হয়, গীতৰ বাবে? গীতৰ বাবে, আমাৰ দিনত গীতৰ কথাই বেলেগ আছিল, বুজিছে নাই, আমাৰ দিনত কিমান গীত ৰচনা হৈছে এই এতিয়ালৈকে, বুজিছে নাই, বহুত ধুনীয়া ধুনীয়া গীত ৰচনা হৈ গৈছে, আপোনালোকে জানেই, বুঢ়া হ'লে মই তথাপি দুষাৰিমান গাই দিছোঁ, ধৰিবা, বুজিছে নাই, ধৰিবা, ঠিক আছে, অঁ অঁ। টিপটপ দেখিলে আহোঁ বুলি নক'বা মাজনী, টিপটপ দেখিলে আহোঁ বুলি নক'বা মাজনী, মাজনী ঐ মোৰ হেনো পানী পৰা ঘৰ, অলছো হাতছো ৰিয়ালৈ পানীটো কি থাকোঁতে মাজনী, হাতছো ৰিয়ালৈ পানীটো কি থাকোঁতে মাজনী, মাজনী ঐ হ'বনো পানী লগা দেখিলে আহোঁ বুলি নক'বা মাজনী, টিপটপ দেখিলে আহোঁ বুলি নক'বা মাজনী, মাজনী ঐ মোৰ এনো পানী পৰা ঘৰ, অলছো হাতছো ৰিয়ালৈ পানী টুকি থাকোঁতে মাজনী, হাতছো ৰিয়ালৈ পানী টুকি থাকোঁতে মাজনী, মাজনী ঐ হ'বনো পানী লগা, নন্দনে কিমান গাব পাৰে, মইতো গাইছোঁ, বুজিছে নাই, মোৰ এই বয়সত কি কণ্ঠ, মোৰ কি কুৰিলি কণ্ঠ, নকয় আচলতে, আচলতে এইটো গলা নহয়, এয়া আচলতে মিউনিচিপালিটিৰ নলা।
হ'ব পাৰে বুজিছে না, আমাৰ দিনৰ কথা বেলেগ আছিলতো, মিউনিচিপালিটি নৰা হওক বা কিবা হওক, আমাৰ দিনৰ কথাবিলাক বেলেগ আছিল। আমি এতিয়াও কি অন্ত কণ্ঠ অন্তৰৰ পৰা গাইছো কি কণ্ঠ ওলাইছে বুজিছে না কণ্ঠ। আৰু তুমি যদি নন্দনক মই এতিয়া গাব এটা অনুৰোধ কৰিম, নন্দনে যদি নিশ্চিতভাৱে নিশ্চয় মই এটা গাব চেষ্টা কৰিছো। আৰু গোৱা যোন গোৱা তুমি গোৱা নিশ্চয়কৈ, আপুনি যিহেতু কৈছে মই এটা গাব চেষ্টা কৰিম। মোৰ এখন খুব প্ৰিয় চিনেমা চলে, আপোনালোকে নিশ্চয় চাইছে, চলে চিনেমাখনৰ এটি গীত গাবলৈ মই চেষ্টা কৰিছো। গাওঁ গাব পাৰে নিশ্চয়, থ্ৰী টু ওৱান গ' মেহবুবা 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 ব্যৱস্থাপনা সংগীতৰ উপস্থাপনা সংগীতৰ ব্যৱস্থাপনা সংগীতৰ মিশ্ৰণ ফিশ্ৰণ আৰু যি যি আছে গোটেইবিলাক মই সৰুতে কৰি পাইছো। এই কথা ক'বলৈ আহিছে, এই কথা ক'বলৈ আহিছে, এই কথা মই বুঢ়া মানুহ হয় মই জুবিনৰ গান গাব পাৰো। সুন্দৰ গান গাই দিছিলো কিন্তু বুজিছে নাই কিছুমান কথা আহি পৰে দিয়কচোন, ডেট ইজ অলছ' ইম্পৰ্টেণ্ট মেটাৰ। আৰু বুঢ়া হৈছো যিহেতু, এতিয়া যদি মই প্ৰতিভাৰ কথাটো কৈ দিওঁ নহয়, মই আপোনাক সৰুকে কৈছো, এতিয়া যদি বুঢ়া হৈছো মোৰ যদি প্ৰতিভাৰ কথা কৈ দিওঁ নহয় মোক দাঙি নিব বুজিছে নাই। মই এতিয়া ঘৰত থাকিবলৈ অকণ ভগৱানৰ নাম ল'ব লাগে বুজিছে নাই, ভগৱানৰ নাম ল'বলৈ বুজি পোৱা নাই, মই শুনা নাই, মই শুনা নাই, নাই নাই মই শুনা নাই। এইটো কি লৈছে আপুনি হাতত? আচ্ছা নহয় এনেই আপুনি যদি গীত ধৰোঁ বুলি কয় কি ধৰিম মই? আমাৰ আমাৰ একচুৱেলি আমাৰ আপুনি চাগে গুৱাহাটী বিশ্ববিদ্যালয় আৰ চি চুৱান হোষ্টেলৰ কথা শুনিছে, গতিকে তাৰে আমাৰ এটা বিৰাট ধুনীয়া গীত এটা আছে, জোনাকে আজি বুলি, আপুনি শুনিছে নেকি বাৰু? জোনাকে আজি বুলি এটা বিৰাট ধুনীয়া গীত এটা আছে, শুনিছে নেকি বাৰু? নিশ্চয় গীতটো আপুনি এনেই গাই শুনাব পাৰে, গাই শুন মই কিন্তু এইবিলাক গান অকলে নাগাওঁ। আচ্ছা মই লগত সংগত দিম আপোনাক, সংগত নহয় পুৰা সংগত দিব লাগিব, কাৰণ মোৰ লিৰিক্সত মাজে মাজে গণ্ডগোল হৈ যায়তো। আচ্ছা ঠিক আছে, আৰু লিৰিক্স ল'ব বিচৰা নাই মানে, বুজিছে নাই দিয়ক, আমি তেতিয়া ধৰিম নিশ্চয়। আচ্ছা ঠিক আছে তেতিয়াহ'লে, থ্ৰী টু ওৱান গ' জোনাকে আজি কিনো ক'ব বিচাৰিছে, নাহৰৰ বতৰা কৃষ্ণ চূড়াই সুধিছে, বিচাৰি তোমাক কাষতে তোমাক, তোমাকে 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 তোমাকে, ও মোৰ মৰমী তোমাৰ কথা ভাবি রাতি নুপুয়াই, রাতি নুপুয়াই লুকিয়া নার নার নানা নার নার নানা নার নার নানা, তোমার সকুলে সালে বিজুলি বিজুলি হয়ে, তোমার ধানি পরশ পালে যেমন মোর ভরে, অভিমানী মন সামৰিছো তোমাৰে কাষত, ও মোৰ মৰমী তোমাৰ কথা ভাবি, ৰাতি নুপুৱাই ৰাতি নুপুৱাই নুকিয় নাৰ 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 নানা, ধুনাকে আজি কিনো ক'ব বিচাৰিছে, নাহৰৰ বতৰা কৃষ্ণ চূড়াই সুধিছে, বিচাৰি তোমাক কাষতে তোমাক, তোমাকে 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 তোমাকে। গাইছ গানটো বিৰাট অন্তৰৰ গান আহি আছো। আচ্ছা আচ্ছা আচ্ছা
ঠিক আছে, তো গাইজ আপোনাক আগত যেনেকৈ প্ৰেম নকৰিবাৰ কাহিনীটো কৈছোঁ, আৰ্পুল আহিছে আকৌ, গতিকে তেনেধৰণে মই এই গীতটোৰ কাহিনীটো কওঁ আপোনালোকক। এই গীতটোৰ কাহিনীটো, এই গীতটো আমাৰ নিতুদাই আমাৰ সুৰ কৰা। নিতুদা আমাৰ লগত আছে চাগে, নিতুদা ভুল হৈছে যদি, ভুল হৈছে চাগে ডেফিনেটলি, গানটো ইমান এটা সুৰ বেহুৰা হৈছে চাগে, বেয়া নাপাব, ক্ষমা কৰিব, তথাপি গালোঁ এইটো ভাল লাগে কাৰণে। নিতুদাই সুৰ কৰা আৰু হোষ্টেলতে আমাৰ ককাদেউহঁতে লিখা। তাৰপিছত গানটোৰ কথাটো এনেকুৱা, আচলতে যোনজন ককাদেউ লিখিছিলে আমাৰ ঋষিদা, তো তেওঁৰ আচলতে লিখিছিলে যেতিয়া, তো তেওঁৰ গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়িছিলে আৰু তেখেতৰ প্ৰেয়সী ডিব্ৰুগড় বিশ্ববিদ্যালয়ত পঢ়িছিলে, গতিকে তেতিয়া তেওঁ ইয়াৰ পৰা যিহেতু লগ কৰিব যাব নোৱাৰিছিলে দুইজন বেলেগে, তো তেতিয়া এই গীতটো লিখা হৈছিলে যে ইয়াত কোৱা হৈছে যে নাহৰৰ বতৰা কৃষ্ণচূড়াই সুধিছে, গতিকে নাহৰৰ বতৰা আপোনালোকে জানে ডিব্ৰুগড় বিশ্ববিদ্যালয়খন নাহৰৰ দেশ, গতিকে আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়খন কৃষ্ণচূড়াৰ দেশ, গতিকে সেই কৃষ্ণচূড়াই নাহৰৰ বতৰা সুধিছে, তেনেধৰণে কথাখিনি লিখা হৈছে। গতিকে সেই ফিলিংছটোক লৈ গীতটো লিখা। নিতুদাই আমাৰ বিৰাট মৰমেৰে সুৰ কৰিছে, বিৰাট ধুনীয়া সুৰ, গীতটো আপোনালোকে শুনিছে আগতে। আৰু এতিয়া আপুনি আৰিফুল আৰু কিবা কমেণ্ট চাই লওঁ দুটামান কি কি আছে কমেণ্টত। ডেভিডে দিছে যে কমেণ্ট আমাৰ কমি গৈছে এতিয়া বৰ কথা, আপোনালোকে কমেণ্ট দিয়া নাই, কমেণ্ট দিয়ক আপোনালোকে আৰু কিবা কিবি সোধক, আমি আছোঁ। আচলতে এঘণ্টা আমাৰ পাৰ হৈছে, ডেৰ ঘণ্টাই হৈ গ'লগৈ, তথাপি আমাক এডমিনে দি থৈ দিছে, এডমিনে আমাক দি থৈ দিছে, গতিকে যেতিয়ালৈকে ভাগৰি নপৰোঁ, যি নহওক আমি তথাপিও সময় সীমিত যিহেতু, আমি এটা সময়ত ল'বই লাগিব, কিন্তু তাৰ আগতে আমি দুটামান যদি কমেণ্ট আছে। ৱালমেট দুইজন জুই ডেভিডে দিছে, দুৰ্গাই দিছে, টিটুৱে দিছে, আৰিফ দা পুৰা ফিল হৈছে, থেংক ইউ। মৃণালীয়ে কৈছে সুন্দৰ, মৃণালী থেংক ইউ, চেষ্টা কৰিছোঁ এনেই। হেৰম্ব দিছে, সুকন্যা হেৰম্বক কৈছে তোৰ গাই দিব পাৰিবি। আচ্ছা এখনতে আমাৰ আৰু টিটুৱে কৈছে আৰিফ দা আপোনাৰ গানটো ডিজে টিটুৰ মিউজিক লাগিব, ডিজে টিটু, ডিজে টিটুৰ গান, ডিজে টিটু এটা বিখ্যাত ডিজে, গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিখ্যাত ডিজে। লোহিত দা থেংক ইউ, সুকন্যা তোৰ নেচাৰটো ভালকৈ পাৰ, ভাৰ্গৱ দা চুবুৱা নাই টিটু আছে, ধন্যবাদ সোধাৰ বাবে টিটু। প্ৰিয়াংকু থেংক ইউ, সুন্দৰ ভাৰ্গৱ দা বুলি কৈছে, ধন্যবাদ। আৰিফ দাক নকলি যে থেংক ইউ, তই মানে কি মানে সুন্দৰ, আৰিফ দা সুন্দৰ নহয় নাই প্ৰিয়াংকু, নাই এইটো কথাটো বেয়া হৈছে, কিন্তু সেইটো হ'ব বাৰু, তুমি কথাটো পাতিবা, তুমি প্ৰিয়াংকুৰ লগত পাতিব লাগিব। আৰু বাকী আমাৰ লগত আৰিফৰ হাঁহি ওলাই গৈছে, দিগবলৈ দিছে, হিমাশ্ৰীয়ে লাভ দিছে, থেংক ইউ হিমাশ্ৰী। ৱালমেট দুইজন জুই, ভাৰ্গৱ দাও 28ৰে, আৰু এক্সামৰ টাইমত কমডাল কাম নাই তেনেকুৱা কথা নহয়, গতিকে 28ৰে বাৰু ৱালমেট, বাকী ভাল ন, আমি লকডাউনৰ পিছত লগ পাম, লগ পাম, ভালকৈ লগ পাম, ভাল লাগিছে ন, ভাল লাগিছে, কথা বহুত ভাল লাগিছে, গোটেই গোটেই মানুহখিনি আছে, আচলতে আমি ইমান বেছি ভবা নাছিলোঁ যে ইমানখিনি মানুহে আমাক ভবা নাছিল, জনাব সঁচাকৈ, কমেণ্টবিলাক পাই আমাৰ বিৰাট ভাল লাগিলে, সঁচাকৈ গুৱাহাটী, মই সদায় এটা কথা বিশ্বাস কৰোঁ যে গুৱাহাটী বিশ্ববিদ্যালয় এনেকুৱা এখন মঞ্চ যিখন মঞ্চত আচলতে ছাত্ৰ ছাত্ৰীয়ে নিজৰ প্ৰতিভা বিকাশ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ কুণ্ঠাবোধ কৰিব নালাগে, নালাগে, তেওঁলোকে নিজৰ নিজৰ প্ৰতিভা বিকাশ কৰিব পাৰে, লগীয়া হোৱা নাই, লগীয়া হোৱা নাই, আৰু সকলোৱে আচলতে এতিয়াও এই পেজটোৰ যোগেদি, আকৌ এবাৰ মই এডমিনক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এই পেজটোৰ যোগেদি সকলোৱে প্ৰতিভা বিকাশ কৰিছে, আৰু এই পেজটোৱে খুব সুন্দৰকৈ এখন দলঙৰ কাম কৰিছে ইপাৰ সিপাৰৰ মানুহখিনিক লগ কৰাৰ কাৰণে, কাৰণ যিখিনি মানুহ ওলাই গৈছে তেখেতসকলৰ মুখবোৰ এই পেজটোৰ জৰিয়তে গুৱাহাটী বিশ্ববিদ্যালয়ত চিনাকি হৈ আছে আৰু নতুনখিনি মানুহখিনিৰ লগত, গতিকে খুব সুন্দৰ এটা পদক্ষেপ। ভাৰ্গৱ তুমি কিবা গাবা নেকি? গাবা মানে মইতো গান গোৱাত এটা ভাল নহয়, গতিকে কি গাম, মই ধৰি দিম যদি কোৱা। আচ্ছা অ' তুমি নহয়, অঁ এইটো কথা কথা, কিন্তু তুমি যিহেতু এবাৰ এটা আচৰিত কথা আছে, আমাৰ আৰিফুল ইছলামৰ আচলতে টেলেণ্টৰ অভাৱ নাই, প্ৰতিভাৰ অভাৱ নাই, প্ৰতিভাৰ পেট কেতিয়াও লুকাই নাথাকে বুলি কয়, পেটটো ওলাইছে, গতিকে পেটটো ওলাইছে, প্ৰতিভাও তেওঁ ওলাই পৰিছে, গতিকে বিশ্ববিদ্যালয়ত থাকোঁতে সি মই ৰিজম বজাওঁ, পাৰ্কাশ্যন বজাওঁ, গতিকে আৰিফ সদায় মোৰ লগত থাকে আৰু তাৰ লগত বজাই মোৰ বিৰাট, তাৰ তালৰ জ্ঞানটো বিৰাট ভাল, সি গান সুৰ আপোনাৰ লিৰিক্স ঠিকে গৈ থাকিব পাৰে, লিৰিক্স ভুল হ'লেও মানে সুৰ ক'ত যাব ঠিকান নাই, তাল মিছ নহয় তাক, গতিকে মই তাৰ লগত বজাই বিৰাট ভাল পাওঁ, মই বজাবলৈ প্ৰেক্টিছ কৰিব হ'লে তাক মই গাব কওঁ, ভাই কেতিয়াও গা, গতিকে এতিয়াও মই তাক সেইকাৰণে গাবলৈ কওঁ, গতিকে তাৰপিছতে সি বজোৱা শিকিব লৈছিলে, গতিকে বজোৱা শিকিব, সি বজোৱাটো বিৰাট ভাল পায় বোলে, এনেকৈ টুটু টুটু দিয়াটো বোলে ভাল লাগে তাৰ, তো সি বজাব শিকিছিলে, গতিকে সি অকণমান এই প্ৰদৰ্শন কৰিব কেনেদৰে বজাই আছে, মই প্ৰদৰ্শন কৰিব নোৱাৰোঁ, নাই তুমি এনেই ৰিদমটো এবাৰ জাষ্ট প্ৰদৰ্শন কৰা, মই কি গাম, তাৰপিছত মই অকণমান বজাই প্ৰদৰ্শন কৰিম, মই গা গা ৰেডি, 3, 2, 1, go!
টেম্পোটো লৈ কৰিম, অকণ টেম্পোটো লৈ কৰিম, ঠিক আছে। প্ৰেম নকৰিবা নকৰিবা মোৰ বন্ধু, মার্কেট ৰোডত নেবেচি বাহিয়া বন্ধু, গধূলি ৰাহবান প্ৰেমৰ দৰদাম। আচ্ছা, তাৰ প্ৰেক্টিচ নাই গতিকে হাতখন গৈছে, তথাপিও তথাপিও এটা সুন্দৰ পৰিৱেশ। নিশ্চয়কৈ ভাল লাগিছে, সকলোবোৰ আজি আছে, সকলোবোৰ আহিছে, নিশ্চয়কৈ ভাল লাগিছে। আৰু সঁচাকৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ এখন এখন মঞ্চ, যিখন মঞ্চত সকলোবোৰ ছাত্ৰ ছাত্ৰী ইয়াত লগ পাইছে, মই অকণমান আগতে এডমিনক ধন্যবাদ জ্ঞাপন কৰিছোঁ, ধন্যবাদ, আচলতে শলাগ ল'বলগীয়াই কাম কৰিছে। আৰু মানুহ আহি আছে, মানুহ চাই আছে, কমেণ্টবিলাক আহি আছে সুন্দৰ সুন্দৰকৈ। আৰু ৰাহুলে লাভ পঠাইছে, মোৰ এটেণ্ডেঞ্চৰ ষ্টৰিটো ক'ব দিছে হিমাশ্ৰীয়ে। আচ্ছা, এটেণ্ডেঞ্চৰ ষ্টৰি আমাৰ ভালেকেইটা ভাল ষ্টৰি আছে। ৰঙীয়া গজাত, আচ্ছা ৰঙীয়া গজাটোৰ কথা মই কৈয়ে দিওঁ। আচলতে মানে কথাটো এনেকুৱা যে আৰিফুল ইছলামৰ মতে, আমাৰ আৰিফুলৰ মতে গজাটো, যোনটো ৰঙীয়াৰ গজা, তেনেকুৱা গজা অসমত ক'তো নাপায়। ৰঙীয়া গজাৰ এটা নাম আছে, গতিকে আচলতে আৰম্ভণি এনেকুৱা আছে, ৰঙীয়া গজাবিলাক তুলনামূলকভাৱে অইন গজাতকৈ ডাঙৰ। গতিকে অইন গজাবিলাক যদি ইমানটো হয়, ইমানটো আপোনালোকে ধৰিব পাৰিছে আঙুলিটোৰ, ইমানটোমান যদি হয়, ৰঙীয়া গজাবিলাক ইমানটোমান হয়। আচলতে কথাটো আছিল এনেকুৱা, তাৰপৰা গৈ গৈ এতিয়া আমাৰ এনেকুৱা ধৰণৰ হ'লগৈ যে ৰঙীয়াৰ গজাত কথাটো এনেধৰণে হ'লগৈ এতিয়া গৈ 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 মুখে মুখে, যে ৰঙীয়াৰ ফালে যেতিয়া বানপানী হয়, মানুহে তেতিয়া নাও নচলায়, গজা এটা লৈ নদীত পেলাই দিয়ে, পানীত পেলাই দিয়ে, তাৰ ওপৰতে ঘৰ বাৰী লৈ পেলাই গুচি যায়। খাবলৈ মন গ'লে ৰঙীয়া গজাটো তাৰপৰা খাব পাৰে, আৰু গজাবিলাক ইমান ডাঙৰ হয় যে তাত ভোৰ হিচাপে সাজি মানুহে গৈ থাকিব পাৰে, খাবলৈ মন গ'লেও প্ৰব্লেম নাই, তাত নাও হিচাপেও ব্যৱহাৰ কৰিব পাৰি। গতিকে তেনেকুৱা হ'লগৈ আচলতে ৰঙীয়া গজাৰ কাহিনীটো সেইটো। গতিকে আচ্ছা, বিজয়দাই এইমাত্ৰ এটা আমাক হেৰি ৰিকুৱেষ্ট কৰিলে, এইখনে কাহিনীটো মই কৈ লওঁ, এটা গান এটাৰ লগত কাহিনী এটা আছে। আমাৰ RCC1ৰ 12 নম্বৰ ৰুম, 12 নম্বৰ ৰুমৰ ৱালত লিখা আছিলে তৰা মোৰ দূৰাকাশৰ বুলি এটা লাইন, আৰিফুলৰ মনত আছে চাগে, নিশ্চয় আফজালুদাৰ ৰুম আছিল, গতিকে তাতে লিখা আছিলে তৰা মোৰ দূৰাকাশৰ বুলি কোনোবাই লিখি থৈ যোৱা। সেই লাইনশাৰীক লৈ পেলাই বিজয়দাই, আমাৰ বিজয় শংকৰ শইকীয়া দাই, আমাৰ ছিনিয়ৰ, তেওঁ এটি গীত লিখিছিলে। গীতটো মই আৰু মোৰ বন্ধু অমিত বড়ো, তেজপুৰৰ অমিত বড়োৱে, আমি আছিলোঁ একেলগত, মই আছিলোঁ, অমিত বড়োৱে সুৰ কৰিছিলে। গতিকে সেই তেতিয়াই আমি সুৰ কৰিছিলোঁ, তেতিয়া আমি ইউনিভাৰ্চিটিত সোমাই আছিলোঁ, কলেজৰ পৰা আহিছিলোঁ আমি, তেতিয়া ইনষ্টেণ্ট আমি সুৰ কৰিছিলোঁ, তেতিয়া গীতটো বনাইছিলোঁ। গীতটো প্ৰথমৰ কণ অকণমান মই গাই দিব বিচাৰিম, বিজয়দাই ৰিকুৱেষ্ট কৰিছে যিহেতু। তৰা মোৰ দূৰাকাশৰ জোনাকো বহু দূৰৰ, চিনাকি বাঁহী সুৰৰ অচিনা বুকুৰ দৰত, বিচাৰি চাওঁ ক'লৈনো যাওঁ, কি বুজিবা কিমান ভাল পাওঁ, তোমাকে তোমাক ভাল পাওঁ, হনেকি হনেকি মাক তিনডাল চুলি এডাল পকিহি গ'ল দিওঁ নেকি তুলি, হনেকি হনেকি মাক তিনডাল চুলি এডাল পকিহি গ'ল দিওঁ নেকি তুলি, এডাল পকিহি গ'ল দিওঁ নেকি তুলি। তাৰপিছত পাহৰিছোঁ আচলতে, আৰু এইকণতে আৰু এটা কথা কৈ দিওঁ, এই পিছৰ যোনখিনি হনেকি হনেকি বিহুখিনি আছিলে, গতিকে এইখিনি দিছিলে সেইখিনি সময়ত আমাৰ লগত ভাৰ্চিটিকৰ সময় আছিলে, আমাৰ লগত আছিলে, শিকাব আহিছিলে RCC1ত আমাৰ অতিকৈ মৰমৰ সকলোৱে পৰিচিত মোহন, মানে দ্বীপজ্যোতি কেওঁত দা, বেহৰবাৰী আউটপোষ্টৰ মোহন, দ্বীপজ্যোতি কেওঁত দা, গতিকে তেওঁ এই লাইনখিনি আমাক দিছিলে, তেওঁ আছিলে আমাৰ লগত, তেওঁ এজন বিৰাট ভাল ঢুলীয়া, গতিকে তেওঁ দিছিলে লাইনকেইটা, মোৰ অকণ মনত পৰিছে। আকৌ এবাৰ মই গাই দিছোঁ, দীপদা আমাৰ লাইভত নাই চাগে বৰ্তমান, কিন্তু দীপদা থকালে ভাল লাগিলে হয়, তথাপিও যদি পিছতো চাই দীপদা, গাইছোঁ আকৌ এবাৰ। হনেকি হনেকি মাক তিনডাল চুলি এডাল পকিহি গ'ল দিওঁ নেকি তুলি, হনেকি হনেকি মাক তিনডাল চুলি এডাল পকিহি গ'ল দিওঁ নেকি তুলি, দেহা মোৰ ঐ শুনা মোৰ ঐ দেহ দেহ চুলি মোৰ তুলি, দেহা মোৰ ঐ শুনা মোৰ ঐ দেহ দেহ চুলি মোৰ তুলি। আচ্ছা, এইটো পিছৰ এটা আৰু এটা ভাৰ্চন আছিলে, গতিকে এনেকুৱা ধৰণৰ কামবিলাক আমি খুব কৰিছিলোঁ, আপোনালোকে গাই শুনাই মোৰ শুনাবলৈ ভাল লাগিব, শুনাবলৈ পালে আচলতে আইফোন শুনামনে, ইয়াৰ এটা এটা হিপ হপ ভাৰ্চন এটা আছিলে, নিশ্চয় নিশ্চয়, গতিকে হিপ হপ ভাৰ্চনটো এনেকুৱা আছিলে যে
কিয় হনেকি হনেকি মাক তিনডাল চুলি এডাল পকি গল তেওঁ নেকি তুলি অ হনেকি হনেকি মাক তিনডাল চুলি এডাল পকি গল তেওঁ নেকি তুলি ঐ দেহা মোৰ ঐ শুনা মোৰ ঐ দে দে চুলি মোৰ তুলি কিয় আৰু এনেকুৱা আছিলে গতিকে আমি এইবিলাক এই ধেমালিসকলে ধেমালিৰ লগতে আমি কৰিছিলোঁ এইবিলাক আমি দৰং কলেজত পৰিৱেশনো কৰিছিলোঁ এইটো গীতটো বিৰাট ভাল পাইছিলে গতিকে এনেধৰণে মই এই কাহিনীটোৰ লগতে গীতটো গালোঁ আচলতে কাহিনীটো কৈছোঁ আপোনালোকক তেনেদৰে ৱালত লিখা আছিলে গপ কৰোঁতে বিজয়দাই ওলটি পেলাই চাই আছিলে চাই পেলাই গান এটা লিখি গান এটা সুৰ কৰিবি নেকি বুলি ক'লে অমিতা সুধিলে তই গান সুৰ কৰিবি নেকি গীটাৰখন আছিলে অমিতা ক'লে দিয়ক লিৰিক্স মই সুৰ কৰিম তাৰপিছত তেনেকৈ সেই লাইনটোৰ পৰা প্ৰথম লাইনটো দিলে সেইটো তাৰপিছৰ পৰা লাইনটো বনি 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 গীত এটা বনি থাকিলে সেইটো আমাৰ প্ৰথম গীত আছিলে আমি বনোৱা গীত ভাল লগা গীত বিজয়দা ৰিকুৱেষ্ট গালোঁ বিজয়দা সুৰ চাগে ভাল হোৱা নাই তথাপিও আৰু কিবা কমেণ্ট আহি আছে কমেণ্টত বিশ্ববিখ্যাতাৰ বিশ্ববিখ্যাত ৰাজকুমাৰ দাৰ এটা গান লাগে বোলে ৰচনে কৈছে ৰাজকুমাৰৰ গান আচলতে এনেকৈ মনত নাথাকে তথাপিও এক লাইন দুলাইন যি থাকে পিছত গাই দিম কৌশিকদা আৰু ক্ৰিকেট কৌশিকদা আপোনাৰ দিয়া দমৰ কথা কওক হে কৌশিকদা দমৰ কথা ক'লে শেষ নহ'ব আচলতে শেষ নহ'ব আচলতে কিমানবোৰ দিছে আচলতে সেইবিলাক দম নহয় এইবিলাক মৰম আচলতে আৰু সেই মৰমৰ কাৰণে হয়তো এইবাৰ আমি ক্ৰিকেটত জয়ী হ'ব পাৰিছোঁ এতিয়া নাৰিকলৰ ভিতৰটো বাহিৰটো টানেই হয় ভিতৰটো কোমল হয় মিঠা হয় নিশ্চয় এই ধমকিবিলাকো তেনেকুৱা ধৰণৰ ৰঞ্জনে দিছে গাই দিবি আৰিফ ৰঞ্জন ৰাজকুমাৰৰ গানটো নিশ্চয়কৈ পিছত আমি পাৰিলে চেষ্টা কৰিম ভাৰ্গৱদা ধুনীয়া গান গাই দেই মৃণালীয়ে দিছে ধন্যবাদ কৈ দে তই ধন্যবাদ মৃণালী ধন্যবাদ কবিতা এটা আফজালুৰ দাই লিখা তৰামৰ দূৰ কাষৰ এইটো আচলতে আপুনি সোনকালে আহিব লাগে এনেদৰে ডেভিডক সোনকালে আহিব দিছে এডমিনৰ অনুৰোধ জনাইছোঁ ডেভিডক যাতে মাতে সোনকালে ডেভিডদাই আহিলে ইয়াত টেলেণ্ট নিজে ওলাই যাব আচলতে ডেভিডৰ আচলতে টেলেণ্ট কাটিলে তেজ নোলায় টেলেণ্ট ওলায় টেলেণ্ট ডেভিডৰ কাটিলে আৰু ঘামিলে ঘাম নোলায় টেলেণ্ট বয় টেলেণ্ট ঘাম নব তাৰ কাপোৰবিলাক টেলেণ্ট টেলেণ্ট গোন্ধায় ঘাম ঘাম নুগুণায় ঘাম ঘাম নুগুণায় টেলেণ্ট টেলেণ্ট গোন্ধায় তাৰ মোজা জোতা চব টেলেণ্ট চব টেলেণ্ট টেলেণ্ট গোন্ধায় আৰু এই টেলেণ্টৰ গোন্ধত গোটেই উইংছ গোন্ধাই থাকে মলমলাই থাকে আৰু আচলতে আমি ইমান সময় ধুনীয়াকৈ কথা পাতিলোঁ আৰু গুৱাহাটী বিশ্ববিদ্যালয় কিছুমান মই কৈছিলোঁ যে কমন কথা কিছুমান কমন গুৱাহাটী বিশ্ববিদ্যালয়ৰ কিছুমান কমন কথা আছে সকলোৰে লগত যিবিলাক ঘটা মানে ঘটা ঘটনা ঘটি থাকে সদায় যেনেকুৱা চেনিপুল মেঘালী মাৰ্কেট হাঁ চেনিপুল মেঘালী মাৰ্কেট বা বিভিন্ন ধৰণৰ এনেকুৱা কথা আছে হোষ্টেল ডিপাৰ্টমেণ্ট চবৰে কমন কিছুমান থাকে যেনেকুৱা প্ৰথম কেইদিন আৰু মানে বছৰটোৰ মানে ছেচন মানে ছিজনটোৰ আৰম্ভণিতে আৰু শেষৰ ফালে ধুনীয়া ধুনীয়া ছোৱালীবিলাকে ভাল ভাল কাপোৰ পিন্ধি আহি পেলাই ফ্ৰেছাৰ্ছত আহে আৰু শেষৰ ফালে ফেয়াৰৱেল থাকে সকলোৰে আমি সকলোৱে দেখা পাই থাকোঁ আৰু এনেকুৱা ধৰণৰ কমন কথা আছে ফেয়াৰৱেলৰ কাহিনীটো কওঁতে মই দুটা লাইন এনেই মই দি দিওঁ ফিল্ডটোৰ লগত ফুট চেম নাহিবি তাই মোক এৰি যাবগে ফুট চেম নাহিবি তাই মোক এৰি যাবগে আচলতে ফুট চেমৰ লগত বহুতৰ বহুত কাহিনী আছে সদায় দুখ লাগি যায় বহুত কাহিনী আছে নিশ্চয়কৈ আৰু হোষ্টেল বুলি কওঁতে বা গোটেইবোৰ আৱাস নিবাসৰ আচ্ছা এইকণ এইকণে মই ক'ব বিচাৰিছোঁ যোনে চাই আছে যিখিনি আমাৰ বিশ্ববিদ্যালয়ৰ পৰা ওলাই গ'ল বা যিখিনি আৰু এইবছৰ ওলাইছে বা ওলাব এই ওলাই যোৱাৰ তেওঁলোকৰ নিজৰ ফিল্ডটো কেনেকুৱা মানে যেতিয়া ওলাই যাব হয় যদি এটা বা দুটা শব্দত ক'ব পাৰে কেনেধৰণে ক'ব আপোনালোকে ক'বলৈ অনুৰোধ জনাব নিশ্চয় কমেণ্টত জনাব পাৰে কমেণ্টত জনাব আৰু বিশ্ববিদ্যালয়ৰ কমন কথা বুলি কওঁতে কৃষ্ণচূড়া মেঘালী মাৰ্কেট আৱাস নিবাস ডিপাৰ্টমেণ্ট বিভিন্ন ধৰণৰ এনেকুৱা কথা আছে মাইনা চবৰে ডিপাৰ্টমেণ্টত বেলেগ বেলেগ ঘটনা ঘটি থাকে মানে ফানি হওক বা যিকোনো ধৰণৰ হোষ্টেলবিলাকত সৰস্বতী পূজাৰ আগত যেতিয়া ফুল ৰোৱা যায় ফুলবিলাক চুৰ কৰিবলৈ আহে বা ভাৰ্চিটি উইকৰ সময়তে সকলোবোৰে এনেকুৱা কিছুমান চিনিয়ৰ থাকে কিছুমানৰ যে ভাৰ্চিটি উইকত ৰাতিপুৱা সোনকালে উঠাই খুব দৌৰাই ভাগৰি পৰে সকলোৱে সেইবিলাক চিনিয়ৰৰ ওপৰত বহুত খং উঠে আৰু কিছুমান এনেকুৱা চিনিয়ৰ থাকে যে খোজকাঢ়ি লৈ যায় ভাল লাগে যেনেকুৈ আমি আমি আচলতে আমি যেতিয়া ভাৰ্চিটি উইকৰ আমাৰ আমি আমি যেতিয়া চিনিয়ৰ ভাৰ্চিটি উইকৰ সময়ত যেতিয়া আমি বিশ্ববিদ্যালয় আছোঁ তেতিয়া আচলতে আমি জুনিয়ৰখিনিৰ লগত আমি শুইছিলোঁ আমি 40 নম্বৰ কোঠাত একেলগে শুৱে যাতে ৰাতিপুৱা সোনকালে উঠি পেলাই দৌৰিব পাৰে এদিন হঠাৎ ভাৰ্গৱ আৰু মই সিহঁতৰ লগত শুলোঁ শুই পেলাইতো চাওঁ ঘড়ী চাওঁ 7:30 নে 7 বাজিছে তেতিয়া 7 বাজিছে গোটেই মখা জুনিয়ৰ শুই আছে তাৰ আমাক জগাইছে দুটা কৈছে আইদা ভাৰ্গৱদা সেই 7:30 বাজিল মই চাই এই লাহে লাহে এটা এটাকৈ ওলাই যায় দেখাব নালাগে আমিও যেন পঢ়োঁ এনেকুৱা লাগিছিল মানে আমি যে চিনিয়ৰ সেনেকুৱা ধৰণৰ মানে ফিলিংছে নাই ফিলিংছ বুলি কওঁতে আৰু এটা কথা মনত পৰিছে অক্ষয় যেতিয়া মানে এনেকুৱা এটা অন্তৰংগ মুহূৰ্তত বুলি ক'ব লাগিব অক্ষয়ক মই লগ পাইছিলোঁ বোলো হেই ভয় লাগিছে নাই মোক দেখা পাই ভয় লাগিছে নাই সুধিছোঁ তাতে সি কৈছে দাদা ফিলিংছে অহা নাই
বহুত কত খুদা হৈছিল এইটো চাগে ৰাইজে বুজি পাইছে বুজি পাইছে কত কোন ঠাইত কোন ঠাইত খুদা হৈছিল মই সুধিছিলো ঐ ভয় লাগিছে নাই সি কৈছে দাদা ফিলিংছ টোৱে আহা নাই এইটো বুজি পাইছে মন ফিলিংছ টো দিবৰ কাৰণে আৰু কেনেকুৱা ভয় খুৱাব লাগিব মুখা চুখা পিন্ধিব লাগিব নেকি বা গতিকে এনেকুৱা আছিল আমাৰ মানে চিনিয়ৰ হিচাপে আমাৰ ট্ৰাক আৰু আমাৰ ফৰ্থ চেম আমি ফৰ্থ চেমত যেতিয়া লাষ্ট পেপাৰ চাগে আমাৰ যে লেট হৈছিল যে 10 মিনিট আচ্ছা এইটো কাহিনী মই কওঁ আৰিফুল আৰু মই যিহেতু ডিপাৰ্টমেণ্ট একে আছিলে যিহেতু ডেভিডে কৈয়ে আছে তাৰ মই আধা ৰুম ৱালমেট টাইপ আছিলোঁ কাৰণ আৰিফৰ মই আধা ৰুমমেট টাইপ আছিলোঁ গতিকে এক্সাম্পলি নহয় নৰ্মেল সময়খিনিতো হয় সি মোৰ ৰুমত থাকে নহয় মই তাৰ ৰুমত থাকোঁ এনেকুৱা তাৰ আছিলে 28 নম্বৰ ওপৰ ৰুমছত মোৰ আছিলে তলৰ ৰুমছত 11 নম্বৰ তো এক্সামৰ সময়খিনিত আমি কি হয় তলৰ ৰুমছত অলপ ভাল লাগিলে বা মানুহজনো বেছি অহা যোৱা চলি থাকে কাৰণে আমি ওপৰ তাতে গৈ মই পঢ়োঁগৈ গতিকে পঢ়া মানে কি আৰু বেছি ধেমালি হয় বাৰু তো আমি হ'লো এক্সামৰ শেষ নিশাৰ যাদুকৰ আমি শেষ নিশাৰ যাদুকৰ গতিকে আমি শেষ নিশাৰ একদম নায়ক মানে গতিকে আমি শেষ নিশা পঢ়োঁ সদায় গতিকে আগৰ পৰা পঢ়াৰ অভ্যাসটো নাই গতিকে যিমান পঢ়িম পঢ়িম অৱশ্যে কৈ থকা যায় এমাহ আগৰ পৰাই যে নাই আজি পঢ়িম কালি পঢ়িম আজি পঢ়িম এনেকৈ পঢ়া নহয়গৈ তো আলটিমেটলি কি হ'ল যে তেনেকৈ পঢ়ি থকা হ'ল এদিন পৰীক্ষা আমাৰ ফৰ্থ চেমৰ পৰীক্ষা থাকোঁ ফৰ্থ চেমৰ শেষৰ পৰীক্ষা সেই ফাৰ্ষ্ট পেপাৰ আছিলে তাৰপিছত আমাৰ প্লেনিংটো এনেকুৱা হয় যে আৰিফে বেছি ৰাতিলৈকে নপঢ়ে মোৰ আকৌ বেছি ৰাতিলৈকে পঢ়াৰ অভ্যাস সি ৰাতিপুৱা সোনকালে উঠি পঢ়াৰ অভ্যাস গতিকে কি হ'ল প্ৰায় 2টামান বজাত সি ক'লে যে ভাৰ্গৱ মই ৰাতিপুৱা উঠিম সোনকালে মই কৈছোঁ দে শুই দে সি 7টা বজাত উঠাৰ কথা সি 7টা বজাত উঠি পঢ়াৰ কথা মই বোলো ঠিক আছে তই শুই দে তাৰপিছত সি শোৱাৰ পিছত মই 3টা চাৰে 3টামানলৈকে মই 1.5 ঘণ্টা মই নিজে জুকিয়াই মেলি চালোঁ চাই পেলাই তাৰপিছত মই শুই গ'লোঁ মোৰ প্লেনিংটো এনেকুৱা যে 7 বজাত সি উঠিব 7টাৰ পৰা 9টালৈকে সি পঢ়িব বা 7টাৰ পৰা 8টালৈকে সি পঢ়িব 1 ঘণ্টা তাৰপিছত সি গা ধুব যাব তেতিয়া মোক জগাই থৈ যাব 8টাৰ পৰা 9টালৈ 1 ঘণ্টা মই সেইখিনি সময় মই অলপ উনুকিয়াম তাৰপিছত 9 বজাত মই গা ধুম তাৰপিছত আমি 2টা একেলগত এক্সামলৈ যাম গতিকে কথাটো তেনেকুৱা গতিকে কি হ'ল ৰাতিপুৱা 7 বজাত সি উঠিব পঢ়িব বুলি পেলাই ময়ো শুই আছোঁ সিও শুই আছে দুখন বিচনাত ঘপকতে মোবাইলটো বাঢ়িছে এলাৰ্মটো ওলাই পেলাই চাইছোঁ 10টা বাজি গ'ল এক্সাম 10 বজাৰ পৰা 10 মোবাইলত চাইছোঁ 10টা বাজিলে লগত একে জাপে উঠি তাক মই গুৰ এটা মাৰিছোঁ মই বোলো ঐ তই নুঠিলি বুলি ধাপকে গুৰ এটা মাৰিছোঁ 10টা নহয় 11টা বাজিলে অলৰেডি 11টা বাজিলে মই তাক এক গুৰ মাৰি উঠিছোঁ সি ধাপকে বিচনাৰ পৰা সৰি পৰিছে কি হ'ল মই বোলো গা ধু ওলা আমি গা পা ধুবলৈতো সময় নহ'ল হাতুৰিকেইটা ধুইছোঁ আৰু কাপোৰটো যেনে তেনে পিন্ধি পেন এটা হাতত লৈ এডমিট কাৰ্ডো লোৱা নাই এইফালে ডিপাৰ্টমেণ্টৰ পৰা ৰাইজৰ গোটেই মানুহখিনি ফোন ইফালৰ ফোন আহি আছে তহঁতো কিয় আহি পোৱা নাই কিয় আহি পোৱা নাই বুলি পেলাই একদম আমাৰ ভ্ৰমণদাহঁতৰ পৰা আৰম্ভ কৰি সকলোৰে আৰু ষ্টাফৰ পৰা আৰম্ভ কৰি আমাৰ লগৰখিনিলৈকে চবেই ফোন কৰিছে তাৰপিছত গৈ ওলাইছোগৈ দেখিছোঁ 10 মিনিট অলৰেডি লেট কিন্তু কপালখন ভাল আছিল যে সেইদিনা কিবা কাৰণত কুৱেশ্যন পেপাৰখিনি আহি পাওঁতে অকণ 5 মিনিট নে 10 মিনিট লেট হৈছিলে গতিকে আমাৰ বেছি সময় নগ'ল তথাপিও পৰীক্ষাটো বৰ ভাল নহ'ল ঠিকে আছে আৰু ফ্ৰেছ হ'ব নোৱাৰিলোঁ এনেকুৱা ধৰণৰ সকলোৰে কিবা কিবি ঘটনা আছে আৰু প্ৰশ্নটো যে কৰিছিলে চাচোন কিবা উত্তৰ আহিছেনে মানে কিবা এনেকুৱা যোৱাৰ সময়ত কেনেকুৱা ধৰণৰ ফিলিংছ আহে সঁচাকৈ বৰ বেদনাদায়ক সেই সময়খিনি গুৱাহাটী বিশ্ববিদ্যালয় যেতিয়া এৰিম যেতিয়া এৰিব আচলতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যেতিয়া এৰিব তেতিয়া খুব এটা দুখ লাগে আৰু দুখ আচলতে কেতিয়া বেছি লাগে যেতিয়া ঘৰত অকলে যেতিয়া শুই বা বহি থাকে তেতিয়া খুব মনত পৰে সেই দিনবিলাক ফূৰ্তি কৰা দিনবিলাক ডিপাৰ্টমেণ্টত যিবিলাক ফূৰ্তি কৰিছিলোঁ বা হোষ্টেলত যিমান ফূৰ্তি কৰিছিলোঁ বা লগৰখিনিৰ লগত মাৰ্কেটত আড্ডা মেঘালীত আড্ডা বা আমাৰ ডিপাৰ্টমেণ্টৰ গোটেইখিনি লগৰ এটা অভ্যাস আছিল আচলতে আমাৰ মেমে মৌচুমী মেমে আমাক বিগ ইউ বুলি ইউনাইটেড বুলি বিগ ইউ এটা নাম দিছিল আমাক যে ইমান বেছি আত্মীয়তা আছে আমাৰ মাজত আমাৰ বেটছৰখিনিৰ মাজত সঁচাকৈ খুব শলাগ ল'বলগীয়া আমাৰ মাজত ইউনিটিৰ বৈধ ইউনিটি আছিল মানে বৈধ যিটো কয় তামাম ইউনিটি আছিল আৰু এই ইউনিটিটোৰ কাৰণেই আচলতে সকলোৱে সকলোকে সহায় কৰে বিভিন্ন ক্ষেত্ৰত আৰু আমাৰ এটেণ্ডেঞ্চৰ হিমাশ্ৰী এটা কথা ক'ব দিছিল যে এটেণ্ডেঞ্চৰ কথা ক'লে মোৰ মনত পৰিছে আমি দুটা অপেন কোৰ্চ ল'ব লাগে থাৰ্ড ছেমিষ্টাৰৰ পৰা এখন অপেন কোৰ্চত আমি আচলতে থাৰ্ড ছেমিষ্টাৰত বেলেগ বেলেগ ল'লোঁ ফৰ্থ ছেমত এটেণ্ডেঞ্চৰ ভয় ৰাতিপুৱা 9:30 বজাত ক্লাছ থাকে অপেন কোৰ্চৰ আমি দুটা অসমীয়া ডিপাৰ্টমেণ্টত গ'লোঁ অসমীয়া ডিপাৰ্টমেণ্টৰ HOD আমাৰ তৰণী ডেকা ছাৰ তেতিয়া আমাৰ হোষ্টেলৰ ৱাৰ্ডেন আমি এটা গৈ পেলাই ছাৰক ক'লোঁ যে ছাৰ আমি অসমীয়াত অপেন কোৰ্চ ল'ব বিচাৰোঁ ছাৰে ক'লে ঠিক আছে কৈছে কি ছাৰ এটা কণ্ডিশ্যন আছে কৈছে কি কৈছে ছাৰ আমাৰ ৰাতিপুৱা অকণ উঠাত দিগদাৰ হয় আমিতো আপোনাৰ ল'ৰাৰ দৰেই দিয়কচোন আমাৰ উঠাত অকণ দেৰি হয় 9:30 বজাত আমি ক্লাছটো খুব বেছি মানে আহিম কিন্তু অকণমান ক্ষতি হ'ব ছাৰ আপুনি সেইটো মিলাব লাগিব ছাৰ মিলাই দিব আৰু কিবা ৰিকুৱেষ্ট কৰিলোঁ খুব তাত ছাৰে নামানে প্ৰথমতে তাৰপিছত আকৌ ৰিকুৱেষ্ট কৰিলোঁ ৰিকুৱেষ্ট কৰি পেলাই ছাৰে মানিলে কৈছে কি এটেণ্ড কিন্তু তেতিয়া ক'লে যে ছেমিনাৰ আৰু এছাইনমেণ্ট টাইমত দিব ছাৰ আমি এদিনৰ এদিন আগত দি দিম তাৰপিছত ডিপাৰ্টমেণ্টৰ যিদিনাখন এটেণ্ডেঞ্চ আহিছে
মোৰ 84 ইয়াৰ 79 তাৰপিছত মাথা গৰম হৈ গৈছে মই বাহিৰত আছিলোঁ মোক ফোন কৰিছে ডিপাৰ্টমেণ্ট আমাৰ ইমান এটেণ্ডেঞ্চ নাথাকে একচুৱেলি আমাৰ এইচ অ' ডি ছাৰে ভাবিছে যে ইহঁতৰ 2-3 বজাৰ ক্লাছত এটা এটেণ্ডেঞ্চ নাই 9:30-9:30 বজাত যিটো অপেন কৰিছোঁ ক্লাছ 100% এটেণ্ডেঞ্চ 100% এটেণ্ডেঞ্চ যেতিয়া তাৰপৰা দিছে আমাৰ এইফালে মিলি গৈছে আমাৰ লগৰবিলাকৰ কিছুমানৰ খং উঠিছে চালা মানে চবেই কষ্ট কৰি দিয়কচোন কিন্তু যেতিয়া এটেণ্ডেঞ্চটো নাপায় তেতিয়া কৈছোঁ আৰু এটা ভাল অভ্যাস আছিল আমাৰ যেতিয়া এটেণ্ডেঞ্চ কাৰোবাৰ কোনো কিবা কাৰণত আমি গম পাইছোঁ যে 2-3 এন চি লাগি যাব আমাৰ ডিপাৰ্টমেণ্টৰ গোটেইখিনিয়ে লাগি যায় যে কেনেকৈ মেডিকেল উলিয়াই দিব পাৰি তাক বা লাষ্টৰ 4th semester আমাৰ এইচ অ' ডি ছাৰে আমাৰ পৰা মেডিকেল ল'ব লগা নহ'লেই আমাৰ গোটেইখিনি গৈ পেলাই আমি ৰিকুৱেষ্ট কৰিছিলোঁ ছাৰক যে গোটেইখিনি ৰাখি দিয়া নহয় এন চি লগাই দিয়া নহয় ছাৰ সেইটো ছাৰে আমাৰ ৰিকুৱেষ্টটো মানি লৈছিলে আৰু আমাৰ গোটেইখিনি আচলতে যিটো ইউনিটি সেই ইউনিটিটোৰ কাৰণে হয়তো ছাৰে বাধ্য হৈছিল মানিবলৈ আৰু ইয়াতে জয়াই কৈছে আমাৰ কুৱেশ্যনটো এনচাৰটো যোৱাৰ টাইমত ছোৱালীবোৰে বিয়া দিয়াৰ নিচিনা ফিল কৰে কাৰণ আমি গুৱাহাটী বিশ্ববিদ্যালয়ক আমি নিজৰ দ্বিতীয়খন ঘৰ বুলি সকলোৱে যিহেতু মানি লওঁ কাৰণ ঘৰৰ পৰা ওলাই যোৱাৰ সময়ত নিশ্চয়কৈ সকলোৰে বেয়া লাগিব আৰু আৰু এটা ভাল খুব ভাল এটা গুৱাহাটী বিশ্ববিদ্যালয়ৰ এটা পৰিৱেশ আছে যে গুৱাহাটী বিশ্ববিদ্যালয় ওলোৱাৰ পিছতো সকলো ল'ৰা ছোৱালী আহি থাকিব পাৰে অনুষ্ঠানবিলাকত আৰু খুব ধৰণৰ খুব সুন্দৰকৈ মৰম কৰা হয় বা সকলোৱে আদৰৰে দাদা বাইদেউ বুলি সকলোকে মাতে বা খুব বিশ্ববিদ্যালয় মই কৈছো আগতে কৈছো যে বিশ্ববিদ্যালয় বুলি ক'লে এতিয়াও যোন ক্ষেত্ৰতে যাওঁ য'তে যাওঁ বিশ্ববিদ্যালয় বুলি কৈ দিয়াৰ লগত এটা বেলেগ এটা আন্তৰিকতা নিজে নিজে আহি যায় মানে যেন সঁচাকে নিজৰহে ভাইটি ভাইটি তেনেকুৱা আৰু লগতে আমাৰ ৰাজু আছে আমাৰ ৰাজু চক্ৰৱৰ্তী আছে আমাৰ ৰাজুৱে কি কৈছে ৰাজুৱে কৈছে ক'ত গ'ল ৰাজু ৰঙিয়াৰ গজা লকডাউনত চলি আছে নে নাই চলিছে লকডাউনত কিয় নচলিব ৰাজু তোমাৰ গৰিহণাৰ কথাটো কওঁ নেকি গৰিহণা দিম আৰু নিবেদিতা শইকীয়া মজ্জা নিবেদিতা শইকীয়া আচলতে নামটো এনেকৈ কিয় লৈছোঁ নিবেদিতা শইকীয়া খুব টেলেণ্টেড হয় এজনী ছোৱালী আমাৰ যেনেকুৱা সুকন্যা আছে লাইনত নিবেদিতা হিমাশ্ৰী ৰুণঝুণ হিমাক্ষী মীনাক্ষী পম্পী সুইটি সকলোৰে নাম লৈছোঁ আৰু পিংকি লাবণ্য মৃদুস্মিতা সকলোৰে নাম লৈছোঁ আমাৰ বেটছৰ লগৰখিনিৰ হিমাশ্ৰী সবৰে নাম লৈছোঁ আমি খুব ভাল লাগিছে অঞ্জু হেৰাম্ব দেৰাজ ৰুণঝুণ জ্যোতি ৰশ্মী অংকুমান ৰূপম নিবেদিতা কৈছে ৰাজাদা গুণ আৰ চি চুৱান দা বেষ্ট জোকোৱা হোষ্টেল আচলতে নিবেদিতা আমাৰ আচলতে নিবেদিতাৰ যোনটো কথা কৈছে আৰ চি চুৱান দা বেষ্ট জোকোৱা হোষ্টেল আচলতে কথাটো এটা সময়ত গৈ ওলোটাই হৈছিলে কাৰণ আমাৰ নিবেদিতা সুইটি ইহঁতি যেতিয়া হোষ্টেল যায় তো এটা সময়ত আমাৰ হোষ্টেলখনৰ ইহঁতৰ এনেকুৱা আন্তৰিকতা হৈছিলে যে আমাৰ ৰুমলৈ সিহঁতে বিনা দিনে আমি চাচোন নাই নাচাই গুচি যায় আৰু যাওঁতে কি হয় যেতিয়া হোষ্টেলত আমি ল'ৰাবিলাক থাকে গতিকে এসময়ত ল'ৰাবিলাকে তাহাঁতক জোকাইছিল আৰু পিছলৈ এনেকুৱা হ'ল সিহঁতে ওলোটা ল'ৰাবিলাকক জোকাবলৈ ল'লে তো সিহঁতি হোষ্টেল সোমোৱাৰ লগে লগে বাকী ল'ৰাবিলাক চব দৰ্জা মাৰি ভিতৰত সোমায় গতিকে গাড়ীটো তেনেকুৱা আছিলে গতিকে বিৰাট ধুনীয়া এটা আত্মীয়তা অকল সিহঁতৰ বুলি নহয় বাকী আমাৰ বহুতখিনি আমাৰ লগৰ বিৰাট এটা ধুনীয়া আত্মীয়তা এটা আছিলে আনন্দ খাটিয়া জিঅ'ৰ পৰা ওলোৱাৰ পাছত এনেকুৱা লাগে যে পৃথিৱী জিঅ'তকৈ ৰিলেক্সিং জেগা ক'তো নাই জিঅ' যিকোনো বেটচ নহওক এনেই বণ্ডিং হৈ যায় মই আচলতে এইটো কথা আৰম্ভণিতে কৈছিলোঁ যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো আমি যিমানখিনি সময় আমি গুৱাহাটী বিশ্ববিদ্যালয়ত থাকোঁ সেইখিনি সময় চাগে সকলোৰে জীৱনৰ আটাইতকৈ প্ৰিয় সময় আমি এইখিনি এইটো কথা অকণমান আগতে কৈছিলোৱে সঁচাকৈ তাৰ সমান মানে বিশ্ৰাম শান্তি ক'তো পোৱা নাযায় আৰু ডেভিডে আমাৰ নাকবেকাৰ কাহিনীটো মই ক'ম এতিয়া ডেভিড মই এইটো কৈ আছোঁ গোটেই কেম্পেইনিঙৰ গোটেই থালৰ পৰা নাকলৈকে চব ক'ম গোটেই কি প্লেনিং হৈছিল আমাৰ কেনেধৰণে স্পীচটো আছে তো এইফালেচোন লাইটটো খেলি মেলি হৈছে আৰু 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 এটা কথা মনত পৰিছে এটা যে মাজতে খুব এটা প্ৰথমতে আচলতে ইৰিটেটিং লাগিছিল পিছত আকৌ ভাল লাগিছে ৰঞ্জন আৰু আমাৰ এনেকৈ ক'লে নহয় তেনেকুৱাটো নহয় না ছাৰ ৰঞ্জনে যদি চাই আছা তেনেকুৱাটো নহয় না আচলতে এটা কিবা এটা কোড লেংগুৱেজ হৈ গ'ল মানে কিবা যদি মানি নলয় আৰু আমি লকডাউনৰ মাজতে খুব সুন্দৰ এটা গীতত আমাৰ লিপচিং গোটেইখিনি বেটছৰ যিখিনি আছিল জে হো ইণ্ডিয়া জিত জায়গা ইণ্ডিয়া সেই গীতটোত আমাৰ গোটেইসকল ছাত্ৰ আমাৰ বেটছৰ গোটেইসকল ছাত্ৰ ছাত্ৰীয়ে অভিনয় কৰি পেলাই আমি খুব সুন্দৰ এটা গীত উলিয়াইছিলোঁ ফেচবুকত আছে গীতটো খুব ভাল লাগিছিল গোটেইখিনি একেলগে দেখা পাই আৰু ভাল লাগিছিল
আৰু কিবা কমেন্ট আছে নেকি? জয়া কৈছে আড্ডাটো ভাল লাগিছে আৰিফ দা আৰু ভাৰ্গৱ, গতিকে থেংক ইউ জয়া, থেংক ইউ থকাৰ বাবে। আচলতে আমি ইমান বেছি ফৰ্মেলিটিজ ৰখা নাই, আচলতে আমি আউট অফ দ্য বক্স। আচ্ছা আৰু ইংলিছৰ কথা ক'ব দিছিলে যে কেম্পেইনৰ কেম্পেইনিঙৰ কাহিনীটো কওঁ এতিয়া। আচ্ছা প্ৰথম কথাটো হ'ল যে আৰিফে ইলেকশ্যন খেলিম বুলি আগতে ভবা নাছিলে, গতিকে সেইখিনি সময়ত আমাৰ কেণ্ডিডেটৰ বৰ অভাৱ হৈছিলে, আমাৰ অলপ প্ৰব্লেম হৈছিলে সেইখিনি সময়ত আমাৰ সেই বছৰৰ ইলেকশ্যনত আমাৰ বেটছত, গতিকে কেণ্ডিডেটৰ বহুত প্ৰব্লেম হৈ গৈছিলে। তেতিয়া আমি চিন্তাত পৰিলোঁ যে কাক খেলাম কি খেলাম, তাতে মাছুম আছিলে, মাছুম আমাৰ আগৰ পৰাই সি যথেষ্ট প্ৰিপেৰেশ্যন কৰি আছিলে, গতিকে সি আছিলে, সি আমাৰ হাতত আছিলে ভাল এটা কেণ্ডিডেট, যথেষ্ট পাৱাৰফুল। গতিকে কিন্তু তাৰপিছত আমাৰ প্ৰেচিডেণ্টৰ কাৰণে মানুহ প্ৰতিম দ্বাৰা আমি ঠিক কৰিলোঁ। তাৰপিছত আমাৰ হোষ্টেলৰ পৰা প্ৰতিবাৰে আমি নৰ্মেলি তিনিটা কেণ্ডিডেট আমি খেলাওঁ হয়, গতিকে আমি সেইটো কালচাৰ ছেক্ৰেটেৰী সেইবছৰ আমি খেলাব পৰা নাছিলোঁ। গতিকে মিউজিক ছেক্ৰেটেৰী হিচাপে ৰবীনক আমি কালচাৰ ছেক্ৰেটেৰী হিচাপে ৰবীনক আমি কৰিলোঁ, মিউজিক ছেক্ৰেটেৰীৰ কথা আমি ভবা নাছিলোঁ, গতিকে কালচাৰেলত ৰবীনক আমি ভাবিলোঁ। তাৰপিছত তেনেদৰে ভাবিলোঁ, তাৰপিছত তেতিয়া আমি ভাবিলোঁ যে আৰু এটা কেণ্ডিডেট আমাৰ, যিহেতু তাৰ আগৰ পৰাই আমি স্পৰ্টছটো আমি গুৰুত্ব দি আহিছিলোঁ, স্পৰ্টছৰ ক্ষেত্ৰত আমি লাহে লাহে খেলাব লৈছিলোঁ, গতিকে আমি ভাবিলোঁ যে নাই স্পৰ্টছত আমি খেলাব পাৰি, গতিকে আমি কোনোবা এজনক ট্ৰাই কৰি চাব পাৰি। গতিকে তেতিয়া আমি কি কৰিম কিনো কৰিম, বোলে আৰিফ লগ ক'লো আৰিফ তই খেল, তো সি মোক তেতিয়া প্ৰথম ক'লে যেতিয়া খেলাৰ কথাটো ওলাল, তো সি আৰু মই আমি একেলগতে থাকোঁ প্ৰায় সময়, তো সি মোক সুধিলে যে ভাই খেলোঁ নে নেখেলোঁ, হাৰি যাম নেকি? মই বোলো হে নাহাৰা, বোলো হাৰিলেনো কি যাব আৰু, তোৰ এনেনো কনচাৰ আৰু কেইখনমান যাব কিবা যাব, মই খেলি দে একো নাই। তাৰপিছত হয়ো হয় তেনেকৈ কনফিডেঞ্চটো দিওঁতে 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 চবকে সুধি সুধি কনফিডেঞ্চ লৈ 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 খেলিলে, তথাপিও তাৰ শেষলৈকে টেনশ্যন আছিলে, বম বেয়াকৈ হাৰিম নেকি, বম বেয়াকৈ হাৰিম নেকি, যে মইতো হাৰিম চাগে, ভোটেই নকম চাগে, এনেকুৱা চিন্তা এটা আছিলে। গতিকে তাৰপিছত তথাপিও ইলেকশ্যন জিকিলে। তো সেই ইলেকশ্যনৰ কেম্পেইনিঙৰ সময়ৰ কথা কওঁ, কেম্পেইনিঙত আমাৰ সেইখিনি সময়ত মানে একদম যুদ্ধ সদৃশ পৰিস্থিতি এটা চলি থাকে হোষ্টেলত, শুবলৈ খাবলৈ সময় নোহোৱা হয়, আমি একদম দেহেক কেহেক খাটো লাগো, আমাৰ নিজৰ বন্ধু হওক, ভাতৃ হওক বা ককাইদেউ হওক, ককাইদেউসকলক যিটো ডিচিজন লৈছে সেই ডিচিজনটো আমি মানে ডাঙৰ জিকাবলৈ, তেওঁলোকক জয়লাভ কৰোৱাবলৈ, গতিকে আমি কৰোঁ। সেইখিনি সময়ত আৰিফুল আৰু মই, আমি যেতিয়া তেতিয়ালৈকে কেম্পেইনিং ষ্টাৰ্ট হোৱা নাছিলে, গতিকে তেতিয়া মই মোৰ লগত মই লগতে থাকোঁ, তেতিয়া আৰিফুলক মই কিছুমান এডভাইচ দিওঁ, মানে মই এটা জেনেৰেল অবজাৰ্ভেশ্যনৰ পৰা যে আৰিফ এনেকৈ এনেকৈ ভাষণবিলাক দিবি, ভাষণত এনেকৈ এনেকৈ কবি বোলে এইবিলাক বস্তু ভাল হয়। তো এটা অবজাৰ্ভ কৰি মই গম পালোঁ, চাইকলজিকেল অবজাৰ্ভেশ্যন এটা আছে মানুহখিনিৰ চাইকলজি কি, যে এনেকুৱা ধৰণৰ কিবা এটা কথা ক'বলৈ যোনটো কথা মানুহখিনিৰ একদম মনত থাকি যায়, যাৰ কাৰণে তোমাৰ নামটো মনত থাকি যায়। মই তাক তেনেদৰে বুজালোঁ যে চা ভাই, তই এনেকুৱা এটা কথা ক'ব লাগিব যোনটো কথা লাগিলে শুনিবলৈ বিৰাট কমেডিয়ে হওক, বিৰাট অদ্ভুত হওক, কিন্তু সেই কথাটোৰ কাৰণে যাতে তোমাৰ নামটো মনত থাকি যায়, তোমাৰ মুখখন মনত থাকি যায় মানুহখিনি, কাৰণ ইমানখিনি কেণ্ডিডেট উঠে, গতিকে নাম মনত ৰখাটো ইমান সহজ নহয়, গতিকে প্ৰায় 15-16 পোষ্টত ইমানখিনি কেণ্ডিডেট উঠে যে গোটেইখিনিৰ নাম যদিও ভাল কেণ্ডিডেট প্ৰপাৰ কেণ্ডিডেট বুলি ভবাও যায়, তথাপি মনত ৰখাটো টান হৈ পৰে। মই গতিকে তেনেকুৱা ধৰণৰ কথা কৈছিলোঁ, তো তেতিয়া সি ক'লে যে কেনেকুৱা কি ক'ব পাৰি। তাৰপিছত তেতিয়া মই তাক চাজেষ্ট কৰিছোঁ যে তই এই নাকটো বেকাৰ কথা কবি, মানুহটো ইমান ধৰিব নোৱাৰে যে নাকটোতো সঁচাকৈ বেকা নাই চিধা, গতিকে তই কবি আচলতে নাকটো মোৰ বেকা, আপোনালোকে চাৰিব চালে গম পাব যে এইখিনি ভগা আছে মোৰ অলপমান, নাকটো একচুৱেলি সৰুতে স্কুলত খেলি থাকোঁতে মোতকৈ জুনিয়ৰ ল'ৰা এটা, কিন্তু মোতকৈ ওখ আছিলে, তাৰ দাঁতকেইটা একদম ওলোৱা আছিলে, দাঁত সোমাই গৈছিলে মোৰ সমুখৰ পৰা খুন্দা খাই, তাক মই ক'লোঁ যে তোৰ নাকটো বেকাৰ কাহিনীটো কৈ কবি, যে কবি যে মোৰ চাৰ ভালকৈ চালে গম পাব যে আপোনাৰ নাকটো মোৰ ভগা বেকা, গতিকে কিয় ভাগিছিল, যদি তেনেকৈ ধৰণে কথাবিলাক উলিয়াবি। তাৰপিছত আৰু মই কৈছিলোঁ যে তই ক'ব পাৰ যে আমাৰ যোনখন ফিল্ডখন আচলতে আমাৰ ভাত খোৱা থালখনৰ লেখীয়া, ভাত খোৱা থালখন কেনেকুৱা হয়, যে মাছটো দ হয় যাতে বস্তুবিলাক বাহিৰলৈ পৰি নাযায়, মাজলৈ আহে, দাইল চব্জি এইবিলাক যাতে বাহিৰলৈ পৰি নাযায়, গতিকে মাছটো দ হয়, গতিকে আমাৰ ফিল্ডখনৰ মাছটো দ, গতিকে গোটেই দাইল চব্জি যত থাকে মানে পানী বোকা চব মাজলৈ আচলতে লাইটৰ কাৰণে কোৱা হৈছিল, নাই নাকটো বেকা লাইটৰ কাৰণে, মই পিছৰ কাহিনীটো থালখনৰ কাহিনীটো কৈছোঁ, নাকটো বেকা কাহিনীটো তুমি এতিয়া কোৱা। আচলতে নাকটো বেকা মানে মই কাহিনীটো বনাইছিলোঁ, আচলতে এতিয়া বনোৱা মানে আচলতে হয়ো গুৱাহাটী বিশ্ববিদ্যালয়ত লাইট নাছিল, গুৱাহাটী বিশ্ববিদ্যালয়ত তেতিয়া লাইটৰ ব্যৱস্থা নাছিল, যে লাইট নাথাকিলে লাইটৰ কথাটো কেনেকৈ হাইলাইট কৰিব পাৰি, আচলতে মই বনাইছোঁ যদিও সমস্যাটো কিন্তু আছিল, বা প্ৰপাগেণ্ডাত বস্তুটো মানে হেৰিটো আছিল, আমাৰ এজেণ্ডাত আছিল বস্তুটো, যে নাকটো বেকা বুলি কৈ পেলাই মানে মানুহখিনিক কেনেকৈ এটা কৰিব পাৰি যে লাইটটো সঁচাকৈ গুৱাহাটী বিশ্ববিদ্যালয়ত নাই, লাইটটোৰ প্ৰয়োজন হৈছে বা আছে। তেতিয়া মই কৈছিলোঁ যে আমি হোষ্টেলত প্ৰেক্টিচ কৰি আছিলোঁ, মানে মেইন ফিল্ডত প্ৰেক্টিচ কৰি আছিলোঁ, যে মই গ'লকিপিং কৰি আছিলোঁ, গ'লকিপিং কৰি থাকোঁতে আমাৰ ছিনিয়ৰ দাদা এজনে বলটো শ্বুট মাৰি দিলে, মই লাইটৰ পোহৰৰ কাৰণে বা সন্ধিয়া হৈছিল অকণমান, লাইটটো কমকৈ দেখাৰ কাৰণে মোৰ নাকত বলটো লাগি গ'ল আৰু মোৰ নাকটো বেকা, এনেকৈ কৈছে আপোনালোকে যদি লক্ষ্য কৰে মোৰ নাকটো অকণমান বেকা, মানে সেনেকৈ কৈ পেলাই বস্তুটো মনত ৰখাইছিলোঁ। যে তাৰপিছত আমি আমাৰ আগৰ DGSU-এ বহুতখিনি চেষ্টা কৰিছিল লাইটৰ কাৰণে, মতিউদাহঁতে সঞ্জীৱদাহঁতে বহুতখিনি কষ্ট কৰিছিল, আমাৰ সময়ত আমি বহুতখিনি চেষ্টা কৰি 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 বহুত এপ্লিকেশ্যন পেলাই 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 লাইটৰ কামটো কৰালোঁ, মঞ্জিতে, মানসে, দীপকে,
আমাৰ গোটেইখিনি পিজিএছ আমাৰ পিজিএছৰ মাজতো এটা ভাল ইউনিটি আছিল আৰু গোটেইখিনিয়ে লগ লাগি পেলাই আমি লাইটৰ কামটো কৰালোঁ ৰঞ্জন আছিল লগত সকলোবোৰ আছিল সেনেকৈ লাইটৰ কামটো হ'ল তাৰপিছত সেই কিছুমান কথাৰ কাৰণে আচলতে কিছুমান কুড লাইনে ভাৰ্গৱে আচলতে ভাল কথা দিছিলে আৰু কমেণ্ট আহিছে দুটামান মই কমেণ্ট চাব চেষ্টা কৰিছোঁ ভাৰ্গৱ দা কি খবৰ ছুপাৰ ছিনিয়ৰ ভাৰ্গৱ বিমান মজুমদাৰে সুধিছে একদম ঠিক কথা মৃণালীয়ে কৈছে সঁচাকৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ কথাখিনি কওঁতে কৈছে সুকন্যা হাঁহিছে দিগবলয় শৰ্মা হাঁহিছে আচলতে মোৰ এই কথাটো শুনি পেলাই হাঁহিছে তেওঁলোকে যিয়ে নহওক গুৱাহাটী বিশ্ববিদ্যালয়ৰ সকলোৰে বিভিন্ন ধৰণৰ মেমৰিজ আছে কিছুমান সকলোৰে ডিপাৰ্টমেণ্টতে হওক হোষ্টেলতে হওক সেই মেমৰিজবিলাক আমি সদায় আমি স্মৃতি হিচাপত আমি লগত ৰাখিম আমাৰ বুকুত থাকিব যেতিয়ালৈকে আমি জীয়াই আছোঁ তেতিয়ালৈকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰতি আত্মীয়তা আমাৰ সদায় থাকিব গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভাল বেয়া প্ৰতিটো খবৰ আমি ৰাখোঁ আৰু আমি খুব যাওঁ এতিয়া বৰ্তমান গুৱাহাটী বিশ্ববিদ্যালয়ৰ আৱাস নিৱাসসমূহ আচলতে এতিয়া বৰ্তমান কোৱাৰেণ্টাইন চেণ্টাৰ বনাইছে আৰু আমি আশা কৰিছোঁ যাতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ আৱাস নিৱাসসমূহৰ লগতে সকলোবোৰ কোৱাৰেণ্টাইন চেণ্টাৰ সোনকালে খালী হৈ যাওক সোনকালে কোভিড-19 আমাৰ অসমৰ মানুহে গোটেই ভাৰতবৰ্ষৰ গোটেই বিশ্বই কোভিড-19 পৰাস্ত কৰক কোভিড-19 বিৰুদ্ধে যুঁজখন সদায় ভালকৈ অব্যাহত ৰাখক আৰু সোনকালে পৰাস্ত কৰি সদায় আকৌ মানৱ জাতিৰ নতুন আমাৰ আগৰ যিটো নৰ্মেল লাইফ সেই নৰ্মেল লাইফটো ঘূৰি আহক আৰু বৰ্তমান সময়ত আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ আৱাসসমূহ কোৱাৰেণ্টাইন চেণ্টাৰ কৰি ৰখা হৈছে খুব এটা দুখৰ সময় আৰু বৰ্তমান ফ'ৰ্থ ছেমিষ্টাৰৰ যিখিনি ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ কাৰণে এটা দুখৰ খবৰ আচলতে সময় তেওঁলোকৰ কাৰণ আৱাসৰ যিখিনি শেষৰ সময় তেওঁলোকে হয়তো ভালকৈ উদযাপন কৰিব নাপালে কিন্তু আমি আশা কৰিছোঁ তেওঁলোক আকৌ তাত আৱাসত ৰাখি পৰীক্ষা অনুষ্ঠিত কৰিব সোনকালে আৰোগ্য হৈ উঠক সোনকালে কোৱাৰেণ্টাইন চেণ্টাৰসমূহ খালী হৈ যাওক তাকে আশা কৰোঁ আৰু পঢ়া পাতিৰ কাৰণে যিখিনি অসুবিধাৰ সন্মুখীন হৈছে তেওঁলোকে নিশ্চিতভাৱে ঘৰত থাকি হ'লেও অকণমান কষ্টৰ মাজেৰে হ'লেও তেওঁলোকৰ পঢ়াৰ যিটো কণ্টিনিউটি সেই কণ্টিনিউটিটো ৰাখক আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে কোনোদিন হাৰ নামানে এইটো আমি সদায় জানো সদায় ভালকৈ জানো গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে কোনোদিন হাৰ মনা মানুহ নহয় কোনোদিন হাৰ নামানে সকলোৱে একেলগে যুঁজিছে একেলগে যুঁজিব কোভিড-19 পৰাস্ত কৰিব বুলি আশা আমি ৰাখিছোঁ আৰু আমি দৃঢ়াৰে ক'ব পাৰোঁ আচলতে এইখিনিতে হেৰি বিমানে কৈছিলে যে ভাৰ্গৱ দা মই আছোঁ বিমান ছুপাৰ ছিনিয়ৰ গতিকে লগ পাই ভাল লাগিল তো মাজে মাজে খা খবৰ লৈ থাকিবি তো মানুহটো নোহোৱা হৈ গৈছ ভাল লাগিছে আৰু বাকী পৰীয়ে মেছেজ কৰিছে পৰীয়ে মেছেজ কৰিছে পৰী মজা ভালে আছ বিমানে বৰ্তমান নগাঁৱৰ অল ইণ্ডিয়া ৰেডিঅ'ত কাম কৰি আছে খুব সুন্দৰকৈ কাম কৰি আছে আমি খবৰ পাইছোঁ আৰু পৰীও নগাঁৱৰে জীয়ৰী পৰী RCC6ৰ প্ৰিফেক্ট আছিল পৰীও যথেষ্টখিনি কষ্ট কৰিছিল হোষ্টেলখনৰ কাৰণে হওক এক্টিভ ছোৱালী আছিল পৰী বহুত কষ্ট কৰিছিল হোষ্টেলখনৰ কাৰণে বিশ্ববিদ্যালয়ৰ কাৰণে ডিপাৰ্টমেণ্টত সদায় এক্টিভ আছিল সদায় আগত থাকিছিল বিভিন্ন যিকোনো সমস্যাত গুৱাহাটী বিশ্ববিদ্যালয়ৰ অলপমান মানুহ আছিলোঁ মানে যেতিয়া প্ৰগ্ৰেমত বা কিবা যাওঁ মানে ফ্ৰণ্টত থকা মানুহকেইটামান আমি দেখা পাওঁ মানে যিকোনো ধৰণৰ চিটুৱেশ্যন হেণ্ডেল কৰিব পৰা ক্ষমতা আছিল এতিয়াও আছে চাগে পৰীৰ খবৰ ভাল আমি ভালে আছোঁ বাকী বিমানে সুধিছে ছুপাৰ ছিনিয়ৰ কথাটো আচ্ছা মই এইখিনিতে কওঁ বিমানৰ কাহিনীটো আচ্ছা আচলতে মানে কথাটো কেনেকুৱা আছিলে যে বিমান আছিলে আমাৰ ডিপাৰ্টমেণ্টৰ মাছ কমিউনিকেশ্যনত পঢ়িছিলে গতিকে মাছ কমিউনিকেশ্যনত যেতিয়া সি আহিছিলে তো বিমান তেতিয়া আমাৰ এক বেছ জুনিয়ৰ আছিলে তো সি হেৰিত আছিলে RCC2 আছিলে RCC2 এলটমেণ্ট হৈছিলে তাৰ তাৰপিছতে RCC2 থাকোঁতে তাক কি হয় যেতিয়া মই RCC2 যেতিয়াই যাওঁ মানে ৰাতি মই যোৱা হয় হোষ্টেললৈ গৈ থকা যায় কাষৰে হোষ্টেল প্ৰতিবেশী হোষ্টেল যেতিয়াই যাওঁ তাক মানে তাৰ পাৰ্টিকুলাৰ ৰুম বুলিবলৈ নাছিলে মানে তো পাৰ্টিকুলাৰ ৰুম বুলিবলৈ সি প্ৰতিটো তাক মই কোনোবাদিনাই ইটো ৰুমত পাওঁ কোনোবাদিনাই সিটো ৰুমত পাওঁ ৰাতি ঘূৰি থাকে তো গতিকে জুনিয়ৰবিলাকৰ কিছুমান ৰুল ৰেগুলেশ্যন থাকে গতিকে তাক কোনো ৰুল ৰেগুলেশ্যন বা তেনেধৰণে থকা নেদেখোঁ মানে ইটো ৰুমত থাকে সিটো ৰুমত থাকে গতিকে তাক মানে মই তেতিয়া কৈছিলোঁ মানে তই জুনিয়ৰ হয় জানো তই ছুপাৰ ছিনিয়ৰ হয় দেখোন গতিকে তেতিয়াৰ পৰা তাক মই ছুপাৰ ছিনিয়ৰ বুলি মাতোঁ আৰু সেইটো কথাই সি কৈছে গতিকে তাক ছুপাৰ ছিনিয়ৰ হেনে লগা হৈছিলে কাৰণ হোষ্টেলত তাক জুনিয়ৰ যেন নালাগিছিলে মই যেতিয়া গৈছিলোঁ দেখা পাইছিলোঁ তো তেনেকুৱা ধৰণৰ কথা আৰু গতিকে সেই তেনেকুৱা ধৰণৰ কথাবিলাক আছিলে হোষ্টেলত বিৰাট ভাল লাগিছিলে আৰু এইখিনিতে আৰু কিবা ক'বা আৰিফ কেইটা বাজিল
সময় বহুতেই হৈছে, সময় বহুত হৈছে, আমি বহুত সময় লৈছোঁ আচলতে। ৰঞ্জনে গালি নাপাৰিলেই হ'ল আৰু আজি, ৰঞ্জন ভাল লাগিছে আচলতে, ভাই বহুত ভাল লাগিছে, কথা পাতিব ভাল লাগিছে আৰু কমেণ্টছ পাই আছোঁ আমি। সঁচাকৈ আচলতে আৱেগিক হৈ গৈছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ আগৰ পুৰণৰ কথাবিলাক কওঁতে, আৰু পুৰণা মানুহখিনিয়ে যেতিয়া কমেণ্ট কৰিছে সঁচাকৈ ভাল লাগিছে। আৰু বৰ্তমান সময়তো আমি গুৱাহাটী বিশ্ববিদ্যালয়ত গ'লে, আৱাসতে হওক বা গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিকোনো অনুষ্ঠানতে হওক, খুব ভাল লাগে, খুব সুন্দৰকৈ মাতবোল কৰে, খুব সুন্দৰকৈ আদৰ সাদৰ কৰে, সঁচাকৈ ভাল লাগে। আমিও আমাৰ সময়ত আমাৰ আগৰখিনি কৰিছিলোঁ। আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছুপাৰ ছিনিয়ৰ যিটো কনচেপ্ট, সেইটো খুব এটা সুন্দৰ কনচেপ্ট। বিভিন্ন ধৰণৰ কামত সকলোবোৰ আৱাস নিবাসৰ ছাত্ৰ ছাত্ৰীসকলে জানে, বা সকলোবোৰ ডিপাৰ্টমেণ্টতে হওক বা বাহিৰত থকা ষ্টুডেণ্টসকলে সকলোৱে জানে যে ছুপাৰ ছিনিয়ৰে কিমানখিনি হেল্প কৰে সকলোবোৰ কামত। এটা এটা খুব সুন্দৰ কনচেপ্ট, যোনে কনচেপ্টটো উলিয়াইছিল আচলতে তেওঁক আমি প্ৰণাম জনাইছোঁ ইয়াৰ পৰাই। খুব সুন্দৰ এটা কনচেপ্ট, আৰু গুৱাহাটী বিশ্ববিদ্যালয় এক কৰি ৰখাৰ এটা। তুমি কিবা হেৰি কৰিবা নেকি? কিবা হেৰি কৰিবা মানে ভাবিছোঁ, নহয় কবিতা নহয় আচলতে, আমি ভাবিছোঁ প্ৰগ্ৰেমটো সামৰণি আমি জিলিকাব লুটৰে পাৰেৰে কৰোঁ। কেনেকুৱা, আমি দুয়োটাই গাওঁ, নিশ্চয় আমি সামৰণিটো তেনেধৰণে মাৰোঁ, জিলিকাব লুটৰে পাৰে এটা আমাৰ এটা ইমোশ্যন, এটা ইমোশ্যন জিলিকাব লুটৰে পাৰে। তাত কোনো কৈ ৰখা নাই যে জিলিকাব লুটৰে পাৰটো আমাৰ আমাৰ একচুৱেলি বিশ্ববিদ্যালয়ৰ সংগীত হয়, সেইটো বিশ্ববিদ্যালয়ৰ গীত হয়, গতিকে এইটো এন্থেম হয়, গতিকে আমি সেইটো সকলোৱে সমস্যৰে গাওঁ যেতিয়া প্ৰগ্ৰেমবিলাকত। আমি নিজে নিজে বুকুখন ফুলি উঠে নিজৰ বিশ্ববিদ্যালয়ৰ, এই বিশ্ববিদ্যালয়ৰ এটা পৰিয়ালৰ সদস্য। আৰু লগতে এনেকুৱা ধৰণৰ এটা কথা, মই বিশ্ববিদ্যালয়ত নিজকে পঢ়িবলৈ পাই মানে মই এটা বেলেগ ধৰণৰ এটা অনুভূতি পাওঁ, মানে এটা বেলেগ ধৰণৰ অনুভৱ কৰোঁ। কেতিয়াবা কেতিয়াবা পঢ়ি থাকোঁতেও ভাবিছিলোঁ, পিছতো এতিয়াও ভাবোঁ যে মই কেনেকুৱা ধৰণৰ এটা ষ্টুডেণ্ট আছিলোঁ। মই পঢ়া শুনাৰ ক্ষেত্ৰত ইমান এটা বৰ এটা গুৰুত্ব দিয়া নাছিলোঁ, বৰ এটা ভাল নাছিলোঁ, গতিকে মই কোনো পধ্যেই গুৱাহাটী বিশ্ববিদ্যালয় আহি পাব পৰা ষ্টুডেণ্ট নাছিলোঁৱে, ছাত্ৰ নাছিলোঁৱে। গতিকে তাৰপিছত কেনেবাকৈ গুৱাহাটী বিশ্ববিদ্যালয় আহিলোঁ, আৰু তাতকৈ ডাঙৰ গুৱাহাটী বিশ্ববিদ্যালয় ইমান ধুনীয়া সময় পাৰ কৰিলোঁ, ইমানবিলাক বন্ধু বনালোঁ, ইমানবিলাক মানে প্ৰগ্ৰেম কৰিলোঁ, পৰিৱেশন কৰিলোঁ, গোটেই বিশ্ববিদ্যালয়ৰ প্ৰতিটো কাম কৰিবলৈ একো বাকী নাথাকিল, মানে মানে বিশ্ববিদ্যালয়ৰ জীৱনটো উদযাপন কৰিলোঁ আচলতে। জীৱনটো যে যাপন নহয়, জীৱন যাপন নহয়, জীৱনটো উদযাপন কৰিলোঁ সেইখিনি সময়ত। গতিকে সেইখিনি পাই মই সঁচাকৈ সুখী অনুভৱ কৰোঁ। গতিকে আমি জিলিকাবোৰ লুটৰে পাৰে আমি সামৰণি মাৰোঁ, নিশ্চয় সামৰণি মাৰিম। আৰু সঁচাকৈ ভাল লাগিল আপোনালোকে ইমান সুন্দৰকৈ সহায় সহযোগিতা আগবঢ়াইছে, ইমান ধুনীয়াকৈ সহযোগ কৰিছে। আৰু আমি প্ৰায় দুঘণ্টা সময় আমি লাইভ থাকিলোঁ, প্ৰায় দুঘণ্টা সময় আমি কথা পাতিলোঁ। আচলতে এই দুঘণ্টা সময় কেনেকৈ গুচি গ'লে আমি গমেই নাপালোঁ, আৰু বহুত কথা ৰৈ গ'ল ক'বলৈ, বহুত কথাই ৰৈ গ'ল, মনতো নপৰিলে, মনতো নপৰিলে বহুত কথা আচলতে। ইমান এটা বহল পৰিসৰ গুৱাহাটী বিশ্ববিদ্যালয়, ইমান ডাঙৰ এটা পৰিসৰ, নাজানো আচলতে আপোনালোকক মনোৰঞ্জন দিব পাৰিলোঁ নে নোৱাৰিলোঁ নাজানো, কিন্তু আমি কথা পাতিম বুলি কৈছিলোঁ আৰু কথা পাতিলোঁ, ভাল লাগিব আহিছিলোঁ আপোনালোকৰ লগত। আপোনালোকে বহুত সহযোগিতা আগবঢ়ালে, গোটেই লগৰখিনি, পুৰণা লগৰখিনি পালোঁ, ককাইদেউহঁতক পালোঁ, বাইদেউ ককাইদেউ সকলোকে পালোঁ, ভাল লাগিল আমাৰ ভাতৃসকল, গতিকে বিৰাট ভাল লাগিছে সঁচাকৈ। গতিকে আমি এতিয়া গীতটি গাই শেষ কৰোঁ, নিশ্চয় আৰু ধৰি লওঁ, উঠি ল'বি জিলিকাবলুই তরে পার, জিলিকাবলুই তরে পার, এন্ধারর ভেতা ভাঙি প্রাগ জ্যোতি সদ্বই জেউতি নিজরারে ধার, শত শত বন্তিরে জ্ঞানরে দীপালিরে জিলিকাবলুই তরে পার, জিলিকাবলুই তরে পার, হাসি পাতে ভাষা দিব শিফুঙে আশা দিব রংঘরে মেলিব দুয়ার, হাসি পাতে ভাষা দিব শিফুঙে আশা দিব রংঘরে মেলিব দুয়ার, সমাজে সাবতিব মহান মানবতা, সমাজে সাবতিব মহান মানবতা, বিজ্ঞানে আনিব জোয়ার, জিলিকাবলুই তরে পার, জিলিকাবলুই তরে পার, নতুনর গতি খেদা দেখা গাবরু আমি নির্ভীক এই শতিকার, নতুনর গতি খেদা দেখা গাবরু আমি নির্ভীক এই শতিকার, অজ্ঞান চাক নয়ায় ফলিয়া করি থই মারি যাওঁ জীয়নরে দ্বার, অজ্ঞান চাক নয়ায় ফলিয়া করি থই মারি যাওঁ জীয়নরে দ্বার, জিলিকাবলুই তরে পার, জিলিকাবলুই তরে পার। ধন্যবাদ, ধন্যবাদ।
গতিকে গীতটি আমি গায়ক কোনো নহয়, গতিকে গীতটি বহুত ভুল হৈছে, বহুত কথা মার্জনা করব আপনি বলে আপনাদের মার্জনা করব বলে আশা রাখিল। তথাপিও এটা একটা ইমোশন হয়, গতিকে সেই ইমোশনটহে আমি প্লে করব চেষ্টা করছো। গতিকে গায়ক আমি কোনোজনেই নহয়, গতিকে তার ভুল ভুল ত্রুটিবিলাক ক্ষমা খুঁজিছো। বাকি ইমানখিনি সময় আপনাদের আমার লগত থাকার বহুত বহুত ধন্যবাদ। গতিকে কথা পাতি সঁচাকে ভাল লাগিলে, আজি সেই সময়খিনি আকৌ ঘুরাই পোৱা যেন লাগিলে। গতিকে লগাতকে বেশি সময় আহিলে, এঘন্টা কথা আসলে দুঘন্টা, আর প্রথম যান্ত্রিক বিজুতিখিনির কারণে নিশ্চয় একদম ক্ষমা প্রার্থী, আমি দুয়ো ক্ষমা প্রার্থী নাছিল হয় তার বাবে। গতিকে এতিয়া আমি আপনার সুস্থ থাকক, ভালকে থাকক, ঘরত থাকক, যদি বিশেষ কাম না থাকে তাহলে বাইরে ওলাই না যাব, আপনাদের ভালকে থাকক। করোনার বিরুদ্ধে আমি নিশ্চিতভাবে আমি যুঁজিম, আর আজি আসল যে ঘটনা সংঘটিত হল সেটার কারণে খুব দুঃখ লাগিছে, আর আমি সম আসল বেদনা জ্ঞাপন করছো, জ্ঞাপন করছো। আপনাদের আবলগা দিন সমূহ ভাল হোক, মঙ্গল হোক, তারে কামনা করছো, আর আজিল বিদায় লো, বিদায় লো। জয়টু গুয়াহাটী বিশ্ববিদ্যালয়, জয় অসম।